গাইজ আজিৰ এই নতুন ক্লাছটোলৈ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ। আজিৰ এই ক্লাছটোত আমি পুনৰ ডিছকাশ্যন কৰিম ছ'চিয়েল জাষ্টিছ। ছ'চিয়েল জাষ্টিছত আমি অলৰেডি ছেকেণ্ড চেপ্টাৰটো ষ্টাৰ্ট কৰি দিছোঁ আৰু ছেকেণ্ড চেপ্টাৰটোত আমি কি পঢ়িছিলোঁ, শ্বিডিউল কাষ্টৰ ৰিলেটেড যিবোৰ ডেফিনেশ্যন পঢ়িলোঁ, কনষ্টিটিউশ্যনেল ছেফগাৰ্ডবোৰ পঢ়িলোঁ, কিছুমান ইণ্ডিকেটৰ পঢ়িলোঁ, ঠিক আছে। তাৰপিছত আমি কিছুমান চেলেঞ্জেছ যিবোৰ ফেচ কৰে শ্বিডিউল কাষ্ট কমিউনিটিয়ে সেইখিনি পঢ়িলোঁ। গভৰ্ণমেণ্টৰ যিবোৰ ইনিচিয়েটিভ আছে সেইবোৰ আমি পঢ়িলোঁ, যাতে যিবোৰ শ্বিডিউল কাষ্ট কমিউনিটি পিপুল আছে তেওঁলোকৰ সেই মেম্বাৰবিলাকৰ ছ'চিঅ' ইকনমিক ডেভেলপমেণ্ট হয়, ঠিক আছে। তাৰপিছত মেনুৱেল স্কেভেঞ্জিঙৰ কথা কৈছিলোঁ আমি। তাৰপিছত আমি চেফ কেটেগৰাইজেশ্যনৰ কথা কৈছিলোঁ, যে শ্বিডিউল কাষ্টবিলাকক কিহৰ ওপৰত ভিত্তি কৰি চাব কেটেগৰাইজেশ্যন কৰা হৈছে, ঠিক আছে। তাৰ কাৰণে বিভিন্ন কমিটিয়ে কি ৰেকমেণ্ডেশ্যন দিছে সেইবোৰ পঢ়িলোঁ। তাৰ লগত জড়িত যিবোৰ চেলেঞ্জেছ আছে সেইবোৰ পঢ়িলোঁ, ৱে ফৰৱাৰ্ডবোৰ পঢ়িলোঁ, ঠিক আছে। এতিয়া আমি ডিছকাছ কৰিবলৈ গৈ আছোঁ শ্বিডিউল ট্ৰাইবছ। তো SC, ST এণ্ড OBC এই তিনিওটা খুবেই ইম্পৰ্টেণ্ট টপিক হয়, ইয়াৰ পৰা কোৱেশ্যন অহা দেখা যায়, ঠিক আছে। এতিয়া আমি পঢ়িবলৈ গৈছোঁ শ্বিডিউল ট্ৰাইবছ ডেফিনেশ্যন। তাৰ আগতে আমি অকণমান মনত পেলাওঁ যে শ্বিডিউল কাষ্টৰ লগত কোনোবা এটা কমিউনিটি, কোনোবা এটা ধৰ্ম, কি ধৰ্ম আছিলে, হিন্দুইজম আছিলে, বুদ্ধিজম আছিলে, শিখিজম আছিলে, সেইকেইটা ধৰ্মৰ যিখিনি বেকৱাৰ্ড ক্লাছেছ আছিলে সেইখিনি কোনটো আৰ্টিকলৰ আণ্ডাৰত শ্বিডিউল কাষ্টৰ মৰ্যাদা দিয়া হয়, আৰ্টিকল 341, ঠিক আছে। আৰু যিটো আমাৰ নেশ্যনেল কমিশ্যন বনাইছিলে, নেশ্যনেল কমিশ্যন ফৰ শ্বিডিউল কাষ্ট, সেইটো কোনটো আৰ্টিকলত আছিলে, আৰ্টিকল 338। আৰ্টিকল 338 কেপিটেল এটো কিহৰ লগত জড়িত আছিলে, নেশ্যনেল কমিশ্যন ফৰ শ্বিডিউল ট্ৰাইবছ, ঠিক আছে। তাৰপিছত আহিব আৰ্টিকল 338 কেপিটেল B, সেইটো কিহৰ লগত জড়িত, নেশ্যনেল কমিশ্যন ফৰ বেকৱাৰ্ড ক্লাছেছ, ঠিক আছে। এটা কনষ্টিটিউশ্যনেল বডি হয়, যাতে তেওঁলোকে কি কৰিব পাৰে, যিখন শ্বিডিউল কাষ্ট আছে, শ্বিডিউল ট্ৰাইব আছে আৰু আদাৰ বেকৱাৰ্ড ক্লাছেছ আছে তেওঁলোকক লিগেল ছেফগাৰ্ড দিব পাৰে, তেওঁলোকৰ যিটো ইণ্টাৰেষ্ট আছে সেইটো প্ৰটেক্ট কৰিব পাৰে, ঠিক আছে। তেওঁলোকৰ ছ'চিঅ' ইকনমিক ডেভেলপমেণ্টৰ কাৰণে ইনিচিয়েটিভবোৰ ল'ব পাৰে। তাৰপৰি আমি কৈছিলোঁ নেশ্যনেল কমিশ্যন ফৰ চাফাই কৰ্মচাৰী, PWTৰ কাৰণে, আৰু আমাৰ মিনিষ্ট্ৰী অফ ছ'চিয়েল জাষ্টিছ এণ্ড এম্পাৱাৰমেণ্ট, তাত দুটা ডিপাৰ্টমেণ্ট আছিলে, ঠিক আছে। আন এটা ডিপাৰ্টমেণ্ট আছিলে PWTবিলাকৰ কাৰণে, ডিপাৰ্টমেণ্ট ফৰ এম্পাৱাৰমেণ্ট অফ পাৰ্চন উইথ ডিছেবিলিটিছ, ঠিক আছে। তেওঁলোকৰ কাৰণে এটা ডিপাৰ্টমেণ্টে এক্সট্ৰাকৈ খুলি দিছিলে। যেনে হওক আমি ডিছকাশ্যন কৰিলোঁ এইখিনি লাষ্ট ক্লাছত। এতিয়া আমি আগবাঢ়োঁ শ্বিডিউল ট্ৰাইবছৰ ক্ষেত্ৰত। ডেফিনেশ্যন: দ্য টাৰ্ম শ্বিডিউল ট্ৰাইবছ ফাৰ্ষ্ট এপিয়াৰ্ড ইন দ্য কনষ্টিটিউশ্যন অফ ইণ্ডিয়া। Article 366(25) defined scheduled tribes as such tribes or tribal communities or parts or groups within such tribes or tribal communities as are deemed under Article 342 to be scheduled tribes for the purposes of this constitution. তো যেনেকৈ আমি আৰ্টিকল 341টো পঢ়িছিলোঁ কিহৰ লগত জড়িত আছিলে, শ্বিডিউল কাষ্টৰ লগত জড়িত আছিলে, ঠিক তেনেকৈ শ্বিডিউল ট্ৰাইবছৰ লগত জড়িত আৰ্টিকলটো আমি কি পালোঁ, 342। সেই 342 আৰ্টিকলত ডিফাইন কৰা আছে শ্বিডিউল ট্ৰাইবৰ যিটো ডেফিনেশ্যন আছে তাত দিয়া হৈ আছে, ঠিক আছে। গতিকে দুটা আৰ্টিকল আমি খুবেই ইম্পৰ্টেণ্ট। আৰ্টিকল 341 শ্বিডিউল কাষ্টৰ লগত জড়িত, ঠিক আছে, তাত তেওঁলোকৰ ডিফাইন কৰা হৈছে, তেওঁলোকৰ মৰ্যাদা দিয়া হৈছে। আৰু আৰ্টিকল 342 সেইটো কিহৰ লগত জড়িত, শ্বিডিউল ট্ৰাইবছৰ লগত জড়িত। তাৰপিছত আহিব Statistics indicators regarding scheduled tribes census 2011. 2011 চনৰ যিটো চেঞ্চাছ আছিলে তাত শ্বিডিউল ট্ৰাইবছবিলাকৰ লগত ৰিলেটেড কিছুমান ইণ্ডিকেটৰ আছে, ষ্টেটিষ্টিক্স আছে, সেইখিনি আমি এতিয়া চাম। According to 2011 census, scheduled tribes constitute approximately 8% of the total population of the country. এটা সিদিনাখন আমি পাইছিলোঁ লাষ্ট ক্লাছত যে শ্বিডিউল কাষ্টৰ টোটেল পপুলেশ্যনৰ কিমান পাৰ্চেণ্ট হয়, অলমষ্ট 16% হয়, ঠিক আছে। গতিকে শ্বিডিউল কাষ্টৰ টোটেল পপুলেশ্যনটো ইণ্ডিয়াৰ টোটেল পপুলেশ্যনৰ 16% হয়, আৰু শ্বিডিউল ট্ৰাইবৰ সেই 16ৰ আধা 8%। মনত ৰাখিবৰ কাৰণে ইজি, তোমালোকে এনেকৈ মনত ৰাখিবা শ্বিডিউল ট্ৰাইবছ কিমান পপুলেশ্যন আছে ইণ্ডিয়াৰ টোটেল পপুলেশ্যনৰ 8%, ঠিক আছে। ইণ্ডিয়াত শ্বিডিউল ট্ৰাইবৰ পপুলেশ্যন কিমান 8% আৰু শ্বিডিউল কাষ্টৰ কিমান 16%, ডাবল কৰি দিলে হ'ল। দেয়াৰ ছেক্স ৰেচিঅ' ষ্টেণ্ডছ এট 990, ঠিক আছে। আৰু ছেক্স ৰেচিঅ'টো বহুত ভাল, কিয়নো আমাৰ যিটো নেশ্যনেল এভাৰেজ আছে ছেক্স ৰেচিঅ' 940 আছিলে, ৰাইট। তো 1000 মেলৰ এগেইনষ্টত 940 ফিমেল আছিলে, আৰু কিন্তু ট্ৰাইবেলবিলাকৰ মাজত কি আছিলে, ছেক্স ৰেচিঅ'টো বহুত ভাল আছিলে, 990 আছে। তো 1000 মেলৰ এগেইনষ্টত 990 ফিমেল আছিলে। However, despite this favorable sex ratio,
The overall literacy rate among STs is 69.4%. 2018 to 19 participation of labor force survey report. আচ্ছা পিৰিয়ডিক লেবাৰ ফ'ৰ্চ ছাৰ্ভে ৰিপৰ্টৰ মতে 2018-19 চনৰ যিটো পিৰিয়ডিক লেবাৰ ফ'ৰ্চ ছাৰ্ভে ৰিপৰ্ট ওলাইছিলে সেই ৰিপৰ্টটোৰ মতে কি বুলি কৈছে ST বিলাকৰ লিটাৰেচি ৰেট কিমান হয় 69.4%. ঠিক আছে আমাৰ এতিয়া হেৰি নেশ্যনেল এভাৰেজ কিমান আছিলে 74%. ঠিক আছে আৰু নেশ্যনেল এভাৰেজতকৈ ST বিলাকৰ লিটাৰেচি ৰেটটো কম হয়. নেশ্যনেল এভাৰেজ যদি 74% হয় আৰু ST ক্ষেত্ৰত লিটাৰেচি ৰেট 69%. মানে 100টা ST পিপলৰ ভিতৰত মাত্ৰ 69জন মানুহে পঢ়া শুনা জনা মানুহ. পাৰ্চেণ্টেজ অফ শিডিউল ট্ৰাইবছ Lakshadweep with 94.8% has the highest percentage. তো কেতিয়াবা সুধিব পাৰে যে পাৰ্চেণ্টেজ ৱাইজ কোনখন UT বা ষ্টেটত কি আছে ট্ৰাইবছৰ পাৰ্চেণ্টেজটো বেছিকৈ আছে পপুলেশ্যনটো বেছিকৈ আছে তো আমি Lakshadweep ক'ব লাগিব. তো Lakshadweepত যদি 100টা পিপল আছে তাত 94টাই তুমি শিডিউল ট্ৰাইবছলৈ বিলং কৰা পিপল পাবা. ঠিক আছে তো Lakshadweep with 94.8% has the highest percentage followed by the Mizoram, Nagaland, Meghalaya, Dadra and Nagar Haveli. ঠিক আছে absolute number of scheduled tribes ST Madhya Pradesh has the highest absolute number followed by the Maharashtra, Odisha, Jharkhand, Gujarat আৰু Rajasthan. এইখিনি ইয়াত তোমালোকে এটা যিখিনি 5th schedule আছিলে 5th schedule আণ্ডাৰ তোমাৰ মধ্য প্ৰদেশত আমি জানো তাৰ সব হাইয়েষ্ট নাম্বাৰ অফ scheduled tribe পোৱা যায়. ঠিক আছে যেহেতু ইণ্ডিয়াৰ লাৰ্জেষ্ট ট্ৰাইব হয় ভিল ট্ৰাইব গৌণ ট্ৰাইব এনেকুৱা ধৰণৰ ট্ৰাইববিলাক মধ্য প্ৰদেশত বিশেষকৈ পোৱা যায়. তো মধ্য প্ৰদেশত সুধিব পৰা যে ইণ্ডিয়াৰ ষ্টেটবিলাকৰ ভিতৰত কোনখন ষ্টেটত ট্ৰাইববোৰ বেছিকৈ পোৱা যায় তো এনচাৰটো হ'ল মধ্য প্ৰদেশ. ঠিক আছে আৰু পাৰ্চেণ্টেজ ৱাইজ ক'ত পোৱা যায় Lakshadweepত পোৱা যায়. মধ্য প্ৰদেশৰ পিছত কি আছিলে মহাৰাষ্ট্ৰ আছিলে উৰিষ্যা আছিলে ঝাৰখণ্ড আছিলে গুজৰাট আছিলে ৰাজস্থান. আমি জানো যিটো আমাৰ সেই উৰিষ্যা ঝাৰখণ্ড এৰিয়াটো আছিলে ছটা নাগপুৰ প্লেটো তাত তোমাৰ শিডিউল ট্ৰাইববোৰ পোৱা যায়. উৰিষ্যাৰ কথা আমি পঢ়িছোঁ PVTG পঢ়োঁতে পাৰ্টিকুলাৰলি ভালনেৰেবল ট্ৰাইবেল গ্ৰুপছ যিটো অল ইণ্ডিয়া লেভেলত 75টা আছে. ঠিক আছে তেনেকুৱা ধৰণৰ PM জন্মন স্কিম আনিছে. ঠিক আছে যিটো আমাৰ 15 নৱেম্বৰত পালন কৰা হয় জনজাতীয় গৌৰৱ দিৱস. ঠিক আছে বিৰছা মুণ্ডাৰ স্মৃতিত পালন কৰা হয়. বিৰছা মুণ্ডাৰ ৰিভল্টটো কেতিয়া হৈছিলে 1899ত হৈছিলে. ঠিক আছে 1855ৰ সান্থাল ৰিবেলিয়ন হৈছিলে সিদ্ধু আৰু কুনহু মুম্বাই আহিছিলে. ঠিক আছে তো এইবোৰ যিবোৰ ট্ৰাইবেল ৰিভল্ট আছে সেইবোৰ আমি ডিছকাশ্যন কৰিব লাগিব সেইবোৰ মেইনছৰ হট টপিক হয়. তাৰপিছত উৰিষ্যাত মই পঢ়িলোঁ উৰিষ্যাত তোমাৰ কি PVTG সবচে হাইয়েষ্ট পোৱা যায়. ঠিক আছে PVTG লগত জড়িত যিখন কমিশ্যন আছিলে নাম কি আছিলে ধেবাৰ কমিশ্যন কেতিয়া গঠন কৰিছিলে 1973. তো এনেকুৱা ধৰণৰ যিবোৰ ফেক আছে ডাটা আছে সেইবোৰ আমাৰ মুখৰ আগত থাকিব লাগিব জিভাৰ আগত থাকিব লাগিব তেতিয়াহে আমি সেইবোৰ মেইনছত লিখিব পাৰিম আৰু তেতিয়া আমাৰ মাৰ্কছটো বেছিকৈ পাম. লিটাৰেচি ৰেট অভাৰঅল ST লিটাৰেচি ৰেট 69.4% সেইটো আমি গম পালোঁ. ঠিক আছে দিছ ইণ্ডিকেটছ এ নেৰ'য়িং গেপ বিটুইন দ্য লিটাৰেচি ৰেট অফ STs এণ্ড দ্য জেনেৰেল পপুলেশ্যন. তো জেনেৰেল পপুলেশ্যনৰ যদি 74 তো ST বিলাকৰ লিটাৰেচি ৰেট জেনেৰেল পপুলেশ্যনৰ যদি লিটাৰেচি ৰেট 74 হয় ST বিলাকৰ 69 তো গেপটো ইমান এটা নাই. কিন্তু ST বিলাকৰ এতিয়াও আছে SC বিলাক 60% আছে গতিকে তাৰ এটা গেপ এটা আছিলে গতিকে ST আৰু জেনেৰেল পপুলেশ্যনৰ মাজত লিটাৰেচি ৰেটক লৈ পেলাই গেপটো ইমান এটা নাই. ঠিক আছে ক্ৰাইটেৰিয়া ফৰ স্পেচিফিকেশ্যন অফ এ কমিউনিটি এজ এ শিডিউল ট্ৰাইব ভেৰি ইম্পৰ্টেণ্ট. কোনোবা এটা কমিউনিটিক আমি শিডিউল ট্ৰাইব বুলি কেতিয়া ঘোষণা কৰিম. ঠিক আছে দ্য কনষ্টিটিউশ্যন ডাজ নট এক্সপ্লিচিটলি আউটলাইন দ্য ক্ৰাইটেৰিয়া ফৰ স্পেচিফাইং এ কমিউনিটি এজ এ শিডিউল ট্ৰাইব. সেয়ে এতিয়া কনষ্টিটিউশ্যনৰ কোনো ধৰণৰ তেনেকুৱা ক্ৰাইটেৰিয়া দিয়াই নাই এক্সপ্লিচিটলি কোনো ধৰণৰ ক্ৰাইটেৰিয়া মেনশ্যন কৰা নাই যাৰ সহায়ত আমি শিডিউল ট্ৰাইব আমি কমিউনিটিটো শিডিউল ট্ৰাইব হিচাপে ঘোষণা কৰিব পাৰোঁ. ঠিক আছে আৰ্টিকল 342 however mentions tribals or tribal communities or part of the or group within the tribe or tribal communities which must be interpreted considering their historical background or backwardness. এটা যিখন এতিয়া আমাৰ সেইকাৰণে কনষ্টিটিউশ্যনখন ইমান কিছুমান ইণ্টাৰপ্ৰিটেশ্যনৰ কাৰণে কি কৰিব লাগে সুপ্ৰিম কোৰ্ট আহিব লগা হয়. ঠিক আছে কেতিয়াবা আমাৰ হেড অফ ষ্টেট প্ৰেচিডেণ্টৰ যেতিয়া বুজি নাপায় তেতিয়া এডভাইজৰী জুডিকশ্যন লগায়. ঠিক আছে আণ্ডাৰ আৰ্টিকল 143 তেতিয়া সুপ্ৰিম কোৰ্টে আহি পেলাই কি কৰিব পাৰে সেই লবোৰ ইণ্টাৰপ্ৰিটেশ্যন কৰি দিয়ে কনষ্টিটিউশ্যনৰ ইণ্টাৰপ্ৰিটেশ্যন কৰি দিয়ে. তো কনষ্টিটিউশ্যনৰ যিবোৰ চেণ্টেন্স আছে যিবোৰ ৱৰ্ড ইউজ কৰিছে সেইবোৰ লয়াৰবিলাকে ইউজ কৰিছিলে সেইকাৰণে সেইখনক কি বুলি কোৱা হয় যে কমন পিপুলে পঢ়িবৰ কাৰণে টান পায় বুজি নাপায়. ঠিক আছে তাৰ মিনিংটো ইণ্টাৰপ্ৰিটেশ্যন কৰিবলৈ দিগদাৰ হয় সেইকাৰণে এখন লয়াৰ ডকুমেণ্ট বুলি কেতিয়াবা ক্ৰিটিচাইজো কৰে. ঠিক আছে কমন পিপুলে পঢ়িব নোৱাৰাকৈ বনাইছে বুলি কয়. ঠিক আছে
গতিকে তাত এতিয়া তেনেকুৱা কোনো ধৰণৰ মেনশ্যন নাই যে আমি ক্ৰাইটেৰিয়া একো মেনশ্যন কৰি দিয়া নাই কনষ্টিটিউশ্যনত যে চিডিউল ট্ৰাইব আমি কোনোবা এটা কমিটিক কিহৰ ক্ৰাইটেৰিয়াৰ ওপৰত ডিপেণ্ড কৰি ঘোষণা কৰিম ঠিক আছে কিন্তু ইয়াত এটা কথা কৈ দিছে আৰ্টিকল 342 যে যিখিনি হিষ্টৰিকেল বেকগ্ৰাউণ্ড মানে হিষ্টৰিকেলি যিবোৰ বেকৱাৰ্ড কমিউনিটি হয় ঠিক আছে ইণ্ডিজিনিয়াছ যিবোৰ কমিউনিটি হয় সেইবিলাকক আমি ট্ৰাইবেল কমিউনিটি হিচাপে আমি ইণ্টাৰপ্ৰিটেশ্যন কৰিব পাৰোঁ ট্ৰেইটছ ছাচ এজ প্ৰিমিটিভনেছ geographical isolation, shyness, and social and educational economic backwardness and are key factors distinguishing scheduled tribe communities from others. So, belegbo community পৰা scheduled tribe community আমি কেনেকৈ distinguish কৰিব পাৰোঁ primitiveness সেইটো ওপৰত ডিপেণ্ড কৰি geographical isolation এতিয়া যিবোৰ আমাৰ আন্দামান নিকোবাৰত আছে সেন্টিনেলিছ তেওঁলোকৰ ট্ৰাইব হয় ঠিক আছে গতিকে তেওঁলোকৰ geographical isolation হৈ আছে মেইন ষ্ট্ৰীম ছ'চাইটিৰ লগত কোনটো এতিয়ালৈকে ইণ্টিগ্ৰেট হ'ব পৰা নাই তেওঁলোকৰ যিটো কাষ্টম আছে তেওঁলোকৰ যিবোৰ ট্ৰেডিশ্যনছ আছে এতিয়াও মেইন ষ্ট্ৰীম ছ'চাইটিৰ লগত মিল খোৱা নাই তেওঁলোকৰ এক্সট্ৰা হয় ঠিক আছে তেওঁলোকে এনিমিজম আইডল প্ৰেক্টিছ নকৰে বা ঠিক আছে মন্দিৰত নাযায় তেওঁলোকে এনিমিজম প্ৰেক্টিছ কৰে নেচাৰক পূজা কৰে ঠিক আছে তেনেকুৱা ধৰণৰ এডুকেশ্যনেলি তেওঁলোকৰ অকণ বেকৱাৰ্ড হয় পঢ়া শুনাৰ যিটো আমাৰ ট্ৰেডিশ্যনেল এডুকেশ্যন ছিষ্টেম হয় এইটোৰ লগত জড়িত নহয় ঠিক আছে ঠিক তেনেকৈ এতিয়া এডুকেশ্যন ছিষ্টেমৰ লগত জড়িত নোহোৱাৰ কাৰণে তেওঁলোক মেইন ষ্ট্ৰীম ছ'চাইটিৰ পৰা আঁতৰি আছে ছ'চিয়েলি আৰু ইকনমিকেলি বেকৱাৰ্ডনেছ আছে এনেকুৱা ধৰণৰ কি ফেক্টৰবোৰ আমি ওপৰত ডিপেণ্ড কৰি পেলাই চিডিউল টাইপবিলাক কমিউনিটিবিলাক ডিষ্টিংগুইছ কৰিব পাৰোঁ দ্য স্পেচিফিকেশ্যনছ আৰ ইনফ্লুৱেঞ্চ বাই দি ডেফিনেশ্যনছ অফ ট্ৰাইবেল কমিউনিটিজ এডপ্টেড ইন দ্য 1931 চেঞ্চাছ ঠিক আছে তো 1931 যিটো চেঞ্চাছ হৈছিলে প্ৰি ইণ্ডিপেণ্ডেঞ্চ টাইমত তেতিয়া আমি ট্ৰাইবেল কমিউনিটিৰ ডেফিনেশ্যনটো কি কৰিব পাৰোঁ তাত আমি পাব পাৰোঁ তাত কিছুমান স্পেচিফিকেশ্যন মেনশ্যন কৰিছিলে 1931 চেঞ্চাছটো সেইবোৰ ওপৰত ডিপেণ্ড কৰি আমি ট্ৰাইবেল কমিউনিটিৰ ডেফিনেশ্যনটো পাব পাৰোঁ কিন্তু এইবোৰ প্ৰি ইণ্ডিপেণ্ডেঞ্চ টাইমৰ বস্তু Article 342(1) mandates the specification of the tribes or tribal communities or parts of the groups within the tribes or tribal communities as scheduled tribes concerning a particular state or union territory. ঠিক আছে Therefore, the list of scheduled tribes is specific to its state, UT, and a community designated as a scheduled tribe is in one state may not hold the same status in another state. এইটো বহুত ধুনীয়া কথা এটা ক'লে এতিয়া প্ৰত্যেকখন ইউনিয়ন টেৰিটৰি হওক ইউনিয়নে হওক বা ষ্টেটে হওক ষ্টেটে কি কৰিব পাৰে কোনোবাখন ষ্টেটৰ কোনোবা এজনী প্ৰিমিটিভ কমিউনিটি আছে ঠিক আছে ছ'চিয়েলি এডুকেশ্যনেল বেকৱাৰ্ড কমিউনিটি আছে এতিয়া জিঅ'গ্ৰাফিকেলি আইচলেশ্যন হৈ আছে তো সেইবোৰ কমিউনিটিক চিডিউল ট্ৰাইবৰ মৰ্যাদা দিব পাৰে ঠিক আছে ST ষ্টেটাছটো দিব পাৰে এতিয়া আমি দেখিছিলোঁ যে মণিপুৰত যিটো আমাৰ কনফ্লিক্ট হৈছিলে কুকি আৰু মৈত্ৰীবিলাক তো মৈত্ৰীবিলাক কি আছিলে তেওঁলোকে ভেলীত আছিলে ঠিক আছিলে তেওঁলোকে ভেলীত বাস কৰিছিলে আৰু যিবোৰ কুকি ট্ৰাইব আছিলে তেওঁলোকে হিলত বাস কৰিছিলে তো কুকি ট্ৰাইববিলাকৰ ST ষ্টেটাছ আছিলে ঠিক আছিলে কিন্তু কুকি ট্ৰাইবৰ পপুলেশ্যন বহুত কম আৰু মৈত্ৰী ট্ৰাইবৰ পপুলেশ্যনটো যথেষ্ট বেছি আছিলে ভেলীত বাস কৰাৰ কাৰণে তেওঁলোকৰ ইনফ্ৰাষ্ট্ৰাকচাৰ ভাল আছিলে যিকোনো সুবিধাবিলাক ভাল আছিলে ঠিক আছে আৰু কুকি ট্ৰাইববিলাকে হিলত বাস কৰিছিলে গতিকে তেওঁলোকে সেই ধৰণৰ সুবিধা পোৱা নাছিলে তো পাছত কি হ'ল সেই মৈত্ৰী ট্ৰাইববিলাকে তেওঁলোকৰ ST ষ্টেটাছ পাবৰ কাৰণে এপ্লাই কৰিছিলে তো তেওঁলোকৰ ষ্টেটাছ দিম বুলি কৈছিলে তেওঁলোকক এতিয়া অলৰেডি তেওঁলোক ইমানখিনি উন্নত হৈ আছে আকৌ যদি তেওঁলোকৰ ST ষ্টেটাছ দি দিয়ে তেনেহ'লে কুকি ট্ৰাইবৰ যিখিনি পিপুল আছে তেওঁলোকে সেইখিনি ৰিজাৰ্ভেশ্যন হয়তো নাপাব সেইখিনি প্ৰিভিলেজ হয়তো নাপাব সেইখিনি অপৰচুনিটি হয়তো নাপাব গতিকে তেওঁলোকে নিজৰ ইণ্টাৰেষ্টটো প্ৰটেক্ট কৰিব গৈ পেলাই সেই কুকি আৰু মৈত্ৰীৰ মাজত কনফ্লিক্টটো হোৱা দেখিবলৈ পোৱা গৈছে ঠিক আছে গতিকে ইয়াত এটা কথা কৈছে যে ষ্টেটে যদি বিচাৰে তেন্তে সেই ষ্টেটখনৰ যিবোৰ এনেধৰণৰ বেকৱাৰ্ড কমিউনিটি আছে তেওঁলোকক প্ৰিমিটিভ কমিউনিটি আছে ট্ৰাইবেল কমিউনিটি হিচাপে কি কৰিব পাৰে চিডিউল ট্ৰাইব হিচাপে ষ্টেটাছ দিব পাৰে ঘোষণা কৰিব পাৰে কিন্তু কথাটো হ'ল যে এখন ষ্টেটত যিটো কমিউনিটি ST ষ্টেটাছ পাইছে এনেকুৱা একো কথা নাই যে আন এখন ষ্টেটতো সেইটো কমিউনিটিয়ে ST ষ্টেটাছৰ মৰ্যাদা লাভ কৰিব ঠিক আছে সেইটো ষ্টেট ৱাইজ বেলেগ বেলেগ হ'ব গতিকে প্ৰত্যেকখন ষ্টেটৰ ST ষ্টেটাছ পোৱা কমিউনিটিবোৰ একো কথা নাই যে এখন গোটেই নেশ্যন ৱাইড সেই কমিউনিটিয়ে ST ষ্টেটাছে লাভ কৰিব ঠিক আছে সেইটো কৰিছে দ্য লিষ্ট অফ চিডিউল ট্ৰাইবছ ইজ স্পেচিফিক টু ইচ ষ্টেট অৰ UT ঠিক আছে প্ৰত্যেকখন ষ্টেট আৰু UT যিখন চিডিউল ট্ৰাইবৰ লিষ্ট আছে সেইটো স্পেচিফিক হ'ব এণ্ড এ কমিউনিটি ডেজিগনেটেড এজ এ চিডিউল ট্ৰাইব ইন ওৱান ষ্টেট এখন ষ্টেটত যদি কোনোবা এটা কমিউনিটিয়ে চিডিউল ট্ৰাইবৰ মৰ্যাদা পাইছে মে নট হোল্ড দ্য ছেম ষ্টেটাছ ইন আনাডাৰ ষ্টেট সেই কমিউনিটিটো আকৌ বেলেগ এখন ষ্টেটত কি হ'ব সেই একে ষ্টেটাছ নাপাব পাৰে ঠিক আছে খুবেই ইম্পৰ্টেণ্ট হয়তো Presidential notifications under Clause 1 of Article 342 known as constitutional orders are issued to enact this specification.
এটা ST লিষ্টত ইনক্লুজন হ'বৰ কাৰণে কি প্ৰচেছ আছে সেইবিলাকৰ কথা কৈছে দ্য ষ্টেট গভৰ্ণমেণ্ট মেক্স এ ৰেকমেণ্ডেশ্যন টু দ্য ট্ৰাইবেল এফেয়াৰ্ছ মিনিষ্ট্ৰী আমাৰ যিটো মিনিষ্ট্ৰী অফ ট্ৰাইবেল এফেয়াৰ্ছ আছে গতিকে আমি সেই মিনিষ্ট্ৰী অফ ট্ৰাইবেল এফেয়াৰ্ছক ষ্টেট গভৰ্ণমেণ্টে কি কৰিব লাগিব ৰেকমেণ্ডেশ্যন দিব লাগিব যে আমাৰ ষ্টেটৰ এইটো কমিউনিটিক আপুনি কি কৰক ST ষ্টেটাছ দিয়ক তেতিয়া কি কৰিব দ্য ট্ৰাইবেল এফেয়াৰ্ছ মিনিষ্ট্ৰী ৰিভিউজ দ্য ৰেকমেণ্ডেশ্যন এণ্ড চেণ্ড ইট টু দ্য ৰেজিষ্টাৰ জেনেৰেল অফ ইণ্ডিয়া ফৰ এপ্ৰুভেল তো মিনিষ্ট্ৰী অফ ট্ৰাইবেল এফেয়াৰ্ছে ষ্টেট গভৰ্ণমেণ্টৰ পৰা যিটো ৰেকমেণ্ডেশ্যন পাব সেইটো কালৈ পঠিয়াব সেইটো ৰেজিষ্টাৰ জেনেৰেল অফ ইণ্ডিয়া RGI ৰেজিষ্টাৰ জেনেৰেল অফ ইণ্ডিয়াক পঠিয়াব তেখেতৰ এপ্ৰুভেলৰ কাৰণে চাইমলটেনিয়াছলি দ্য নেশ্যনেল কমিশ্যন ফৰ শিডিউল ট্ৰাইবছ এপ্ৰুভ দ্য ৰেকমেণ্ডেশ্যন আৰু সেই ৰেকমেণ্ডেশ্যনটো নেশ্যনেল কমিশ্যন ফৰ শিডিউল ট্ৰাইব NCSTও এপ্ৰুভ কৰিব লাগিব ঠিক আছে দ্য কেবিনেট ডিচাইডছ টু ইনক্লুড দ্য ট্ৰাইব ইন দ্য ST লিষ্ট আৰু যিখিনি আমাৰ কেবিনেট মন্ত্ৰী আছে তেওঁলোকে ডিচাইড কৰিব ঠিক আছে যে এই ট্ৰাইবটো আমি শিডিউল ট্ৰাইব লিষ্টত ভৰাব লাগিব নে নালাগে দ্য ফাইনেল ডিচিশ্যন ৰেষ্ট উইথ দ্য প্ৰেচিডেঞ্চিয়েল অফিচ ফাইনেল ডিচিশ্যনটো কোনে ল'ব প্ৰেচিডেণ্টৰ অফিচে ল'ব issuing a notification specifying the changes under the powers vested in it from Article 342 তো Article 342 আণ্ডাৰত যদিহে সেই যিখন শিডিউল ট্ৰাইবল লিষ্ট আছে সেই লিষ্টখনত যদিহে আমি নতুনকৈ কমিউনিটি সোমাব লাগে বা তাৰপৰা উলিয়াব লাগে তেনেহ'লে সেইটো ফাইনেল ডিচিশ্যনটো কোৱা হাতত আছে প্ৰেচিডেণ্টৰ হাতত আছে ঠিক আছে তো Article 342 সেইটো মেনশ্যন কৰা আছে যে প্ৰেচিডেঞ্চিয়েল নটিফিকেশ্যন উলিয়াব প্ৰেচিডেণ্টে নটিফিকেশ্যন দিব আৰু সেইটো কি বুলি কোৱা হ'ব কনষ্টিটিউশ্যনৰ অৰ্ডাৰ হিচাপে ধৰি লোৱা হ'ব তো Article 342 আণ্ডাৰত যদি প্ৰেচিডেণ্টৰ অফিচৰ পৰা কিবা নটিফিকেশ্যন ওলাইছে তেনে সেইবোৰ কনষ্টিটিউশ্যনেল অৰ্ডাৰ বুলি ধৰি লোৱা হ'ব ঠিক আছে আৰু সেইটো লিগেলি বাইণ্ডিং হ'ব গতিকে যেতিয়া কোনোবাখন ষ্টেটৰ কোনোবা এটা কমিউনিটিক আমি শিডিউল ট্ৰাইব লিষ্টত ভৰাব লাগে সেই ষ্টেট গভৰ্ণমেণ্টে প্ৰথমতে যিটো মিনিষ্ট্ৰী অফ ট্ৰাইবেল এফেয়াৰ্ছ আছে তাৰ ৰেকমেণ্ডেশ্যন দিব সেই মিনিষ্ট্ৰী অফ ট্ৰাইবেল এফেয়াৰ্ছে সেই ৰেকমেণ্ডেশ্যনটো ৰেজিষ্টাৰ জেনেৰেল অফ ইণ্ডিয়াক পঠিয়াব লগতে নেশ্যনেল কমিশ্যন ফৰ শিডিউল ট্ৰাইবছক সেই ৰেকমেণ্ডেশ্যনটো এপ্ৰুভ কৰিব লাগিব তাৰপিছত বস্তুটো যাব কেবিনেট মিনিষ্ট্ৰীলৈ কেবিনেটে ডিচাইড কৰিব সেই শিডিউল ট্ৰাইবৰ লিষ্টত এই নতুন কমিটিটো ভৰাব লাগে নে নালাগে আৰু শেষত সেই ফাইনেল ডিচিশ্যনটো কাৰ ওচৰলৈ যাব প্ৰেচিডেণ্টৰ অফিচলৈ যাব যেতিয়া প্ৰেচিডেণ্টৰ অফিচৰ পৰা নটিফিকেশ্যন উলিয়াব তেতিয়া কনষ্টিটিউশ্যন অৰ্ডাৰ কৰি মানি ল'ম আৰু তাৰ যদি মেনশ্যন কৰা হয় এই কমিউনিটিটো আমি ST ষ্টেটাছ দিব পাৰোঁ তেতিয়া কি হৈ যাব এই কমিউনিটিও ST ষ্টেটাছ লাভ কৰিব এনি কমিউনিটিজ inclusion in the scheduled tribes becomes effective only after the president assent to a bill amending the constitution scheduled tribes order 1950 following its passage by both Lok Sabha and Rajya Sabha এইটোৱে লাষ্টৰ এইটো কথা কৈছে scheduled tribesৰ যিখন লিষ্ট আছে তাত যদি সোমাব লাগে তেনেহ'লে আমাৰ যিখন কনষ্টিটিউশ্যন শিডিউল ট্ৰাইব ST অৰ্ডাৰ আছে 1950 সেইখন এমেণ্ডমেণ্ট কৰিব লাগিব আৰু এমেণ্ডমেণ্ট কৰিবৰ কাৰণে সেই বিলখন কি কৰিব লাগিব লোকসভা ৰাজ্যসভা দুয়োটা সদনতে পাছ হ'ব লাগিব তাৰপিছত প্ৰেচিডেণ্টে তাৰ কাৰণে এছেণ্ট দিব লাগিব ঠিক আছে গতিকে কোনোবা এটা কমিটিয়ে যিনি শিডিউল ট্ৰাইবত মৰ্যাদা লাভ কৰিব বিচাৰিছে সেই লিষ্টত সোমাব বিচাৰিছে এখন বিল পাছ কৰিব লাগিব বিলখন তোমাৰ ক'ত পাছ কৰিব লাগিব লোকসভা ৰাজ্যসভা দুয়োটা সদনত এক্সট্ৰাকৈ পাছ কৰিব লাগিব ঠিক আছে পাছ কৰাৰ পিছত সেইটো প্ৰেচিডেণ্টে এছেণ্ট দিব তেতিয়াহে আমাৰ যিখন এটা কনষ্টিটিউশ্যন শিডিউল ট্ৰাইব অৰ্ডাৰ আছে 1950 আহিছিলে এখন এমেণ্ডমেণ্ট কৰি সেই ST লিষ্টত সেই কমিউনিটিটো অন্তৰ্ভুক্ত কৰা হ'ব গতিকে আমি কোনখন অৰ্ডাৰ এমেণ্ডমেণ্ট কৰিব লাগিব দ্য কনষ্টিটিউশ্যন শিডিউল ট্ৰাইব অৰ্ডাৰ 1950 দ্য কনষ্টিটিউশ্যন শিডিউল ট্ৰাইবছ অৰ্ডাৰ 1950 এখন আমি এমেণ্ডমেণ্ট কৰিব লাগিব লেজিসলেটিভ প্ৰভিশ্যনছ এটা শিডিউল ট্ৰাইবক লৈ পেলাই লেজিসলেটিভ প্ৰভিশ্যনবোৰ কি কি আছে আমি যিবোৰ কনষ্টিটিউশ্যনেল প্ৰভিশ্যনছ আছে আমি পঢ়িলোঁ Article 242 আণ্ডাৰত পঢ়িলোঁ ঠিক আছে এতিয়া যিবোৰ লেজিসলেটিভ প্ৰভিশ্যন আছে সেইবোৰ পঢ়িম এক্ট দ্য শিডিউল কাষ্ট এণ্ড শিডিউল ট্ৰাইবছ প্ৰিভেনশ্যন অফ এট্ৰচিটিজ এক্ট 1989 আমি এইটো ডিছকাশ্যন কৰি আছোঁ যে 1989ত শিডিউল ট্ৰাইব আৰু শিডিউল কাষ্টৰ ওপৰত যিখিনি এট্ৰচিটিজ চলিছে সেইবোৰ প্ৰিভেনশ্যন কৰিবৰ কাৰণে এক্ট এখন আহিছিলে অবজেক্টিভ এইমছ টু প্ৰিভেণ্ট দ্য কমিশ্যনছ অফ এট্ৰচিটিজ এগেইনষ্ট দ্য মেম্বাৰ অফ শিডিউল কাষ্ট এণ্ড শিডিউল ট্ৰাইব ঠিক আছে দ্য প্ৰভিজনছ অফ দি পঞ্চায়ত এক্সটেনশ্যন টু শিডিউল এৰিয়াছ এক্ট 1996 কি হৈছিলে পেচা এখন আহিছিলে এতিয়া পেচা এখনৰ ফুল ফৰ্মটো কি পঞ্চায়ত এক্সটেনশ্যন টু দ্য শিডিউল এৰিয়াছ এতিয়া আমাৰ শিডিউল এৰিয়া আছে 5th শিডিউল এৰিয়া আছে 6th শিডিউল এৰিয়া আছে ঠিক আছে 6th শিডিউল এৰিয়া তাত আমাৰ অসমত কি আছে কাৰ্বি আংলং অট'নমাছ কাৰ্বি আংলং এৰিয়াটো আছে ডিমা হাছাও আছে ঠিক আছে BTAD বা BTR বুলি কোৱা হয় পোলেণ্ড টেৰিটৰিয়েল ৰিজিয়ন বুলি কোৱা হয়
সেই তিনিটা এৰিয়া আমাৰ শিডিউল 6 শিডিউলৰ আণ্ডাৰত পৰে এতিয়া সেই এৰিয়াকেইখনত কি আছে অলৰেডি অট'নমাছ ডিষ্ট্ৰিক্ট বনাই পেলাই থৈ দিছে ঠিক আছে অট'নমাছ কাউন্সিল বনাই পেলাই থৈ দিছে তো তাত পঞ্চায়তৰ দৰে লোকেল গভৰ্ণমেণ্ট লোকেল বডিৰ প্ৰয়োজন নাই তাত অলৰেডি অট'নমাছ ডিষ্ট্ৰিক্ট কাউন্সিল বনোৱা হৈ আছে ঠিক আছে এতিয়া বাকীবোৰ যিবোৰ শিডিউল এৰিয়া আছে ঠিক আছে 5th শিডিউল এৰিয়া আছে তাততো চবতেতো অট'নমাছ কাউন্সিল বনোৱা নাই ঠিক আছে এতিয়া কাৰ্বি পিপুলসকল তেওঁলোকে এতিয়া বড়ো পিপুলসকল কি হয় অসমৰ লাৰ্জেষ্ট ট্ৰাইব হয় গতিকে তেওঁলোকৰ যিটো ইণ্টাৰেষ্ট আছে সেইটো প্ৰটেক্ট কৰিব লাগিব তেওঁলোকৰ যিটো কালচাৰ আছে ট্ৰেডিশ্যনছ আছে সেইবোৰ প্ৰমোট কৰিব লাগিব তেওঁলোকৰ লিটাৰেচাৰ লেংগুৱেজটো প্ৰিজাৰ্ভ কৰিব লাগিব ঠিক আছে গতিকে তাৰ কাৰণে কি কৈছে তেওঁলোকৰ লোকেল পিপুলখিনি উন্নয়নৰ কাৰণে এখন অট'নমাছ কাউন্সিল বনাই দিছে গতিকে BTAD কেইটা ফৰ্মেশ্যন হৈছিল 2003 ফৰ্মেশ্যন হৈছিলে 2020 চনত BTAD আকৌ একৰ্ড আহিছিলে 2020 চনত ঠিক আছে BTR একৰ্ড আহিছিলে তেতিয়া BTR ফৰ্মেশ্যন হৈছিলে আকৌ BTAD বুলি কৈছিলে বড়োলেণ্ড টেৰিটৰিয়েল অট'নমাছ ডিষ্ট্ৰিক্ট বুলি কৈছিলে এতিয়া BTR বুলি কোৱা হয় বড়োলেণ্ড টেৰিটৰিয়েল ৰিজন বুলি কোৱা হয় তাক যোনে চলাব সেইটো BTC বুলি কোৱা হয় বড়োলেণ্ড টেৰিটৰিয়েল কাউন্সিল বুলি কোৱা হয় ঠিক আছে সেই BTADৰ আগতে যিমানখিনি হেৰি আছিলে তেওঁলোকৰ মাজত যিমানকেইটা যেনেকৈ আমাৰ বিধানসভা চিট এটা কিমান আছে 126টা আছে এনেকৈ BTADৰ আগতে 40টা আছিলে সেইটো ইনক্ৰিজ কৰি 60টা আই থিংক 60টা কৰি দিয়া হৈছে তেনেকুৱা ধৰণৰ কিছুমান নতুন ডিমাণ্ড আছিলে তেওঁলোকৰ এই ডিমাণ্ডবোৰ বড়ো একৰ্ড 2022 সম্পূৰ্ণ কৰা আছিলে আৰু বড়ো একৰ্ডৰ ওপৰত 2022 চনৰ যিটো APSC হৈছিলে মেইনছ তাত কুৱেশ্যন সুধিছিলে ঠিক আছে তো সেইটো এতিয়াও ইম্পৰ্টেণ্ট হয় এতিয়াও ৰিলেভেণ্ট হয় সেইটোখিনি আমি ডিটেইলছত পঢ়িম বাৰু তো অসমৰ যিখিনি শিডিউল এৰিয়া আছে 6 শিডিউল এৰিয়া আছে তো তাত তোমাৰ কি হৈছে অলৰেডি অট'নমাছ ডিষ্ট্ৰিক্ট কাউন্সিল বনাই থৈ দিছে কাৰ্বি আংলং অট'নমাছ কাউন্সিল বনাইছে 1951তে বনোৱা ডিমা হাছাও অট'নমাছ কাউন্সিল বনাইছে 1951তে বনাই থৈ দিছে ঠিক আছে ডিমা হাছাওটো আগতে উত্তৰ কাছাৰ পাৰ্বত্য অঞ্চল বুলি কোৱা হয় তো তাৰপিছত কি হ'ল এতিয়া যিখিনি বাকী 5th শিডিউল এৰিয়া আছে তাতো অট'নমাছ ডিষ্ট্ৰিক্ট কাউন্সিল বনোৱা নাই গতিকে তাত কি হ'ব তাত লোকেল বডি দিব লাগিব তাত লোকেল বডি কি হ'ব পঞ্চায়ত যাব গতিকে পঞ্চায়তটো কি কৈছে এক্সটেনশ্যন কৰা আছে 2টা শিডিউল এৰিয়াছ কিমান চনত কৈছিলে 1996 বুজি পালা তো পেচা এখন কেতিয়া আছিলে পঞ্চায়ত এক্সটেনশ্যন 2টা শিডিউল এৰিয়াছ এক্ট 1996 extends the provision of the Panchayati Raj system to scheduled areas aiming to enable tribal self-governance ঠিক আছে তো পঞ্চায়তি ৰাজ সিস্টেমৰ যিবোৰ প্ৰভিজন আছিলে সেইবোৰ আমি কি কৰিম এক্সটেণ্ড কৰিছে শিডিউল এৰিয়ালৈকে আৰু তাতো ট্ৰাইবেলবিলাকে এতিয়া কি কৰিব পাৰিব সেল্ফ গভাৰ্নেন্স চলাব লাগিব গতিকে তাত যিখন পঞ্চায়ত হ'ব পঞ্চায়তৰ যিখন গাঁও হ'ব তাত কোন মানুহ থাকিব সেই শিডিউল ট্ৰাইবৰ মানুহবিলাক থাকিব ৰাইট ট্ৰাইবেল কমিউনিটিৰ মানুহবিলাক থাকিব তো ট্ৰাইবেল যিবোৰ কমিউনিটি আছে সিহঁতে কি কৰিব পাৰিব তাত সেল্ফ গভাৰ্নেন্স কৰিব পাৰিব এতিয়া এই যিখিনি 5th শিডিউল এৰিয়া আছে তাত তোমাৰ আছিলে TAC ট্ৰাইবেল এডভাইজৰী কাউন্সিল সেই কাউন্সিলটো আছিলে ট্ৰাইবেল এডভাইজৰী কাউন্সিলটো কি কৰিব যিখিনি ট্ৰাইবেল কমিউনিটি আছিলে তেওঁলোকৰ যিবোৰ ইছ্যু আছে গ্ৰিভেন্সেছ আছে সেইবোৰ চৰকাৰৰ লগত আলোচনা কৰিব ঠিক আছে সেইবোৰ সমাধানৰ কাৰণে চেষ্টা কৰিব কিন্তু এইটো এটা এডভাইজৰী বডিহে হয় ট্ৰাইবেল এডভাইজৰী কাউন্সিল ঠিক আছে কিন্তু যিটো পেচা আইক্টৰ আণ্ডাৰত যিটো পঞ্চায়ত গঠন কৰিলে শিডিউল এৰিয়াবিলাকক সেইটো পুৰা সেল্ফ গভাৰ্নেন্স বডি হয় ঠিক আছে তেওঁলোকে নিজৰ যিখিনি লিষ্ট দিব সেই লিষ্টৰ ওপৰত পঞ্চায়তৰ লিষ্টৰ ওপৰত ল বনাব পাৰিব সেইবোৰ ইমপ্লিমেণ্ট কৰিব পাৰিব ঠিক আছে টেক্সো ল'ব পাৰিব তেনেকুৱা ধৰণৰ পাৱাৰবোৰ দিছে ফৰেষ্ট ৰাইটছ এক্ট 2006 এইটো মই কৈছোঁ যিখিনি ট্ৰাইবেল কমিউনিটি আছে তেওঁলোকে সৰুৰ পৰাই ফৰেষ্টৰ ওপৰত ডিপেণ্ডেণ্ট হয় ফৰেষ্টৰ যিবোৰ মাইনৰ ফৰেষ্ট প্ৰডিউচ আছে সেইবোৰৰ ওপৰত ডিপেণ্ডেণ্ট হয় টিম্বাৰ সেইবোৰৰ ওপৰত ডিপেণ্ড হয় গতিকে তেওঁলোকৰ ফৰেষ্ট ৰাইট এক্ট আছে 2006 তো ফৰেষ্টৰ যদি কিবা সাপোজ ডেম এটা বনাইছে তো ওচৰ ফৰেষ্টখনৰ মানুহখিনি ৰিহেবিলিয়েট কৰিব লগা হ'ল তাৰপৰা উলিয়াই দিব লগা হ'ল ইণ্ডাষ্ট্ৰি এটা বনাওঁতে সেই ফৰেষ্টখন অকুপাই কৰিব লগা হ'ল তো তেওঁলোকৰ ফৰেষ্টৰ ওপৰত যিটো অধিকাৰ আছে তেওঁলোকে সাব্যস্ত কৰিব পাৰিব ঠিক আছে দ্য শিডিউল ট্ৰাইবছ এণ্ড দ্য আদাৰ ট্ৰেডিশ্যনেল ফৰেষ্ট ডুৱেলাৰ ৰিকগনিশ্যন অফ ফৰেষ্ট ৰাইট এক্ট 2006 ইট ৰেকগনাইজেছ দ্য ৰাইটছ অফ শিডিউল ট্ৰাইবছ এণ্ড আদাৰ ফৰেষ্ট ডুৱেলিং কমিউনিটিজ টু ফৰেষ্ট ৰিচোৰ্চেছ তো তেওঁলোকে ফৰেষ্টৰ ৰিচোৰ্চেছবোৰ ব্যৱহাৰ কৰিব পাৰিব সেইটো তেওঁলোকৰ অধিকাৰ আছে কিন্তু বাকীবোৰ মানুহৰ নাই এতিয়া আমি কমন পিপুলে গৈ পেলাই বোলে এই ফৰেষ্টৰখিনি আমাৰ অধিকাৰ আছে এনেকৈ ক'ব নোৱাৰোঁ কিন্তু যিকোনো ট্ৰাইবেল কমিউনিটি আছে তেওঁলোকে সৰুৰ পৰাই তাতে ডাঙৰ দীঘল হোৱা সেই ফৰেষ্টৰ লগত তেওঁলোকৰ সম্পৰ্কটো বহুত ষ্ট্ৰং হয় ঠিক আছে গতিকে কি হ'ব ফৰেষ্ট ৰিচোৰ্চেছবোৰৰ ওপৰত ফৰেষ্টৰ যিবোৰ ৰিচোৰ্চ আছে সেইবোৰৰ ওপৰত শিডিউল ট্ৰাইববিলাকৰ আৰু ফৰেষ্ট ডুৱেলিং কমিউনিটিবিলাকৰ অধিকাৰ থাকিব দে হেভ ট্ৰেডিশ্যনেলি ইউজড পৰম্পৰাগতে সেইবোৰ ইউজ কৰি আহিছে ইনক্লুডছ লেণ্ড ৰাইটছ তো ফৰেষ্টৰ যিবোৰ লেণ্ড আছে তাৰ ওপৰত তেওঁলোকৰ অধিকাৰ থাকিব লেণ্ড ৰাইট থাকিব ঠিক আছে এক্সেছ টু কালেক্ট ইউজ এণ্ড ডিছপ'জ অফ মাইনৰ ফৰেষ্ট প্ৰডিউচ তেওঁলোকে কালেক্ট কৰিব পাৰিব ইউজ কৰিব পাৰিব ডিছপ'জো কৰিব পাৰিব
minor forest produce বিলাক right to protect regenerate conserve and manage community forest resources তো যিবোৰ forest resources আছে সেইবোৰ তেওঁলোকে protect কৰিব পাৰিব regenerate কৰিব পাৰিব conserve কৰিব পাৰিব আৰু manage কৰিব পাৰিব ঠিক আছে তো তেওঁলোকৰ scheduled tribes আৰু other forest dwelling যিবোৰ tribes আছে community আছে তেওঁলোকৰ ফৰেষ্টৰ ৰিসোৰ্সৰ ওপৰত যিবোৰ অধিকাৰ আছে সেইবোৰ ৰেকগনিশ্যন দিছিলে কিমান চনত 2006 চনত সেইকাৰণে আছিল ফৰেষ্ট ৰাইটছ এক্ট 2006 The right to fair compensation and transparency in land acquisition, rehabilitation and settlement act 2013 এটা 2013 চনৰ কি আহিলে land acquisition কৰা rehabilitation কৰা resettlement কৰা তাত ট্ৰান্সপাৰেন্সি আনিব লাগিব এটা হে ইন্ডাষ্ট্ৰি এটা বনাব গলে সেই ফৰেষ্টখনৰ মাজতে সাপোজ ইন্ডাষ্ট্ৰি বনাব লাগে বা ফৰেষ্টখনৰ মাজতে সাপোজ ৰাস্তা এটা পাৰ হৈ গৈছে এটা সেই ফৰেষ্টৰ ল্যান্ডখিনি তুমি সৰকাৰে কি কৰিব লাগে ল্যান্ডখিনি একুইজিশন কৰিব লাগিব ঠিক আছে আৰু যিখিনি তাত অলৰেডি মানুহ বসবাস কৰি আছিল তেওঁলোকক তাৰ পৰা নিপালে বেলেগ এজেকা ৰিহেবিলিটেট কৰিব লাগিব তাত তেওঁলোকক ঘৰ বনাই দিব লাগিব যিখিনি বেছিক নেসেসিটি আছে সেইখিনি দিব লাগিব ঘৰ বনাই দিব লাগিব খোৱাপানীৰ ব্যৱস্থা কৰি দিব লাগিব ঠিক আছে লাইটৰ ব্যৱস্থা কৰি দিব লাগিব তে ৰিহেবিলিটেশ্যন কৰিব লাগিব এটা ৰিছেটেলমেন্ট কৰিব লাগিব তাৰ পৰা নিপালে বেলেগ এজেকাৰ সেটেলমেন্ট কৰিব লাগিব গতিকে হেতুত কিমান চনত আহিছিল 2013 চনত আহিছিল আৰু সেইখিনি কৰিবলৈ যাওঁতে এটা তেওঁলোকৰ পুৰণা ঘৰটো ভাঙি দিছে গতিকে তেওঁলোক কি কৰিব লাগিব fair compensation দিব লাগিব এটা আমি দেখিছো যেটা আমাৰ নেশনাল হাইৱেটো বনাইছিল এটা বহুতৰে কি হৈছিল নেশনাল হাইৱেটো বনাওঁতে ঘৰৰ ওচৰেদি বা তেওঁলোকৰ মাটিৰ ওপৰেদি নেশনাল হাইৱেটো পাৰ হৈ গৈছিল তো তেওঁলোকক চৰকাৰৰ ফালৰ পৰা কম্পেনসেশ্যন দিয়া হৈছিল ৰাইট তেওঁলোকে পইচা পাইছিল তেনেকুৱা ধৰণৰ কথা গতিকে the right to fair compensation and transparency in land acquisition rehabilitation and resettlement act 2013 আহিছিল it mandates informed consent for land acquisition in scheduled areas and outline provision for fair compensation rehabilitation and resettlement eto compensation dibo lebo rehabilitation koribo lebo resettlement koribo lebo scheduled area bilakor land acquisition koribo pari enuka ta nohoy je scheduled area bilakor land acquisition ekebai koribo noi ঠিক আছে আমি তেওঁলোকৰ ফৰেষ্ট ৰাইটটো আমি তেওঁলোকৰ ৰেকগনাইজ দিছে ঠিক আছে তেওঁলোকৰ ৰিহেবিলিটেশ্যনৰ ব্যৱস্থা কৰিছে ৰিছেটেলমেন্টৰ ব্যৱস্থা কৰিছে তেওঁলোকৰ ফেয়াৰ কম্পেনসেশ্যন দিছে এইবিলাক কিহৰ কাৰণে কাৰণ আমাৰ ইকোনমিক ডেভেলপমেন্ট হ'ব লাগিব এটা এনেকুৱা হ'ব নালাগে যে আমি কনজাৰভেশ্যন কৰিবলৈ যাওঁতে আমাৰ কি হৈ গৈছে ইকোনমিক ডেভেলপমেন্টৰ ওপৰত হেটো থবিৰ হৈ গৈছে বহুত ৰখি গৈছে গতিকে আমাৰ ইকোনমিক ডেভেলপমেন্টটো যেহেতু আমি ডেভেলপিং কান্ট্ৰি গতিকে আমাৰ কাৰণে ইকোনমিক ডেভেলপমেন্টটো খুবেই জৰুৰী হৈ গৈছে গতিকে ইয়াত কি কৈছে শিডিউল এৰিয়াবিলাকৰ ল্যান্ড একুইজিশন কৰিব পাৰিব কিন্তু সবে নোৱাৰে এনেকুৱা হৈছে প্ৰাইভেট প্লেয়াৰ এটা গ'ল আৰু ডাইৰেক্ট ল্যান্ড একুইজিশন কৰিব গ'ল আৰু কিজনে পিপিপি মডেলৰ আন্ডাৰত যায় পাব্লিক প্ৰাইভেট পাৰ্টনাৰশ্বিপৰ আন্ডাৰত যায় আৰু তেতিয়া চৰকাৰে তাক কয় যে ঠিক আছে আমি এই ফৰেষ্টৰ এৰিয়াখিনি আমি একুইজিশন কৰিছোঁ তুমি ইয়াতে হেইটো বনোৱা ইন্ডাষ্ট্ৰিটো বনোৱা তেতিয়াহ'লে কথাটো বেলেগ কিন্তু শিডিউল এৰিয়াবিলাক ল্যান্ড একুইজিশন কৰিব পাৰি আৰু সেইটো তাৰ চৰকাৰৰ অধিকাৰ আছে provided চৰকাৰে কি দিব লাগিব ফেয়াৰ কম্পেনসেশ্যন দিব লাগিব ৰিহেবিলিটেশ্যন কৰি দিব লাগিব আৰু যিবোৰ ট্ৰাইব আছে ট্ৰাইববিলাকৰ ৰিছেটেলমেন্ট কৰি দিব লাগিব বেসিক নেসেসিটি যিবোৰ ৰাইট আছে সেইবোৰ দিব লাগিব The Protection of Civil Rights Act 1955 আমি কৈছো সিভিল ৰাইটস বিলাক যিবোৰ এক্ট আছে প্ৰটেকচনৰ কাৰণে একখন আহিছিল it ensures the civil rights of all individuals যিমানবোৰ ইন্ডিভিজুৱেল আছে সকলো আমি সিভিল ৰাইটটো কি কৰিম প্ৰটেক্ট কৰিম including those from scheduled tribes by prohibiting discrimination based on untouchability তেওঁলোকৰ against যিবোৰ discrimination practice কৰা হয় সেইবোৰ আমি prohibit কৰিব লাগিব এটা legal and constitutional safeguard for the STs আৰু এই ওপৰত কোৱেশ্চন 2016 চনত UPSC কাটিছে ST বিলাকক লৈ পেলাই যিবোৰ legal safeguard আছে ঠিক আছে legislative measures লৈছিলে constitutional যিবোৰ safeguard আছে সেইবোৰ ওপৰত UPSC কোৱেশ্চন কাটি থৈছে এটা আৰ্টিকল কেইটামান আছে শিডিউল কেইটামান আছে ঠিক আছে So article is 15.4 article 15.4 to কি আছিল special provision for the advancement of OBCs including ST তো SC ST OBC কাৰণে স্পেশাল provision কিছুমান ল'ব পাৰে under article 15.4 ঠিক আছে তাৰপিছত article 29 protection of the interests of minorities including ST তো ST বিলাকৰ minority হয় ঠিক আছে পপুলেশন ফালৰ পৰা আমি গম পালো মাত্ৰ 8% হয় SC বিলাক মাত্ৰ 16% হয় তেনেকুৱা পপুলেশন ওয়াইজ কি হয় minority community তেওঁলোকৰ ইন্টাৰেষ্ট পৰা প্ৰটেকচন দিব লাগিব under article 29 article 46 DPSP promoting the educational and economic interests of weaker section especially SC ST বিলাক economically weaker section হয় গতিকে তেওঁলোকৰ আমাৰ কি কৰিব educational আৰু economic interest বোৰ আমি কি কৰিব লাগিব প্ৰমোট কৰিব লাগিব article 23 আৰু 24 prohibition of human trafficking
ঠিক আছে এণ্ড ফ'ৰ্চ লেবাৰ আৰ্টিকল 23 24 ফাণ্ডামেণ্টেল ৰাইট হয় তাৰ তাত কি কৈছিলে এই যিবোৰ বেকৱাৰ্ড কমিউনিটি আছে ট্ৰাইবেল কমিউনিটি আছে সেই মানুহবিলাকক হিউমেন ট্ৰেফিকিং কৰিবলৈ দেখিবলৈ পোৱা যায় ঠিক আছে গতিকে সেইটো আমি ফ'ৰ্চ লেবাৰ কৰিবলৈ দেখিবলৈ পোৱা যায় ঠিক আছে ফ'ৰ্চ লেবাৰ হিচাপে তেওঁলোকে এমপ্লয় কৰে গতিকে সেইবোৰ প্ৰহিবিট কৰিছে আৰ্টিকল 164 কি কৈছে প্ৰভিজন ফৰ ট্ৰাইবেল এফেয়াৰ্ছ মিনিষ্টাৰ ইন বিহাৰ উৰিষ্যা মধ্যপ্ৰদেশ বিহাৰ উৰিষ্যা মধ্যপ্ৰদেশ আমি জানো মধ্যপ্ৰদেশৰ হায়েষ্ট ট্ৰাইবেল পপুলেশ্যন পোৱা যায় ঠিক আছে বিহাৰতো পোৱা যায় উৰিষ্যাতো পোৱা যায় সেইবোৰ ছটানাগপুৰ প্লেটুৰ আণ্ডাৰত যিবোৰ ষ্টেট আছে গতিকে তাত কি কৈছে ট্ৰাইবেল এফেয়াৰ্ছ মিনিষ্টাৰ এজন কি কৰিব তাত নতুনকৈ পষ্টটো ক্ৰিয়েট কৰিছে ঠিক আছে তাৰপিছত আহিব আৰ্টিকল 243 আমি কি পাইছোঁ ৰিজাৰ্ভেশ্যন অফ ছিটছ ফৰ STs ইন পঞ্চায়ত তো পঞ্চায়ত যেতিয়া গঠন কৰিছিলে পঞ্চায়তত কি হয় শিডিউল ট্ৰাইবছ পিপুলবিলাকৰ কাৰণে ছিটবোৰ ৰিজাৰ্ভেশ্যন কৰি ৰাখিছিলে ঠিক আছে এইটো সুধিব পাৰে কাৰণ পঞ্চায়ত ইলেকশ্যন ৰিচেণ্টলি হৈ গৈছে তো সুধিব পাৰে যে কোনটো আৰ্টিকলৰ আণ্ডাৰত পঞ্চায়তবিলাকত ST বিলাকৰ কাৰণে ছিটটো ৰিজাৰ্ভেশ্যন কৰা আছে আৰ্টিকল 243 ঠিক আছে এইবোৰ আমি প্ৰিলিমছতো পঢ়িছিলোঁ আৰু মেইনছৰ কাৰণেও খুবেই ইম্পৰ্টেণ্ট এই আৰ্টিকল যেতিয়া মেনশ্যন কৰা হয় তেতিয়া মানে এক্সামিনাৰ বুজিবৰ কাৰণে বস্তুটো আৰু ইজি হৈ যায় আৰু তেখেতৰ মাইণ্ডত এটা ক্লিয়াৰিটি আহি যায় সেই টপিকটোৰ ওপৰত ঠিক আছে আৰু তেখেতক আমি টপিকটো যিমান কম ৱৰ্ডত আমি বেছিকৈ কম ৱৰ্ডত আমি অতি সহজে বুজাব পাৰিম ঠিক আছে সিমানে তেখেতে আমাক মাৰ্কছ দিব তাৰপিছত এইবাৰ আৰ্টিকল 243টো কি আছিলে 243টো ক'লে যে পঞ্চায়তত যেতিয়া শিডিউল ট্ৰাইববিলাকৰ কাৰণে ছিটটো ৰিজাৰ্ভ কৰি ৰাখিব সেইটো কাৰণে আৰ্টিকল 244 আছে 244 কি আছে ডিফাইন শিডিউল এৰিয়াজ আণ্ডাৰ দ্য 5th শিডিউল ঠিক আছে এতিয়া আমি জানিব লাগিব যে 5th শিডিউলটো কেইখন ষ্টেটত আছে 5th শিডিউলটো বৰ্তমান ক'ত আছে আৰু নৰ্থ ইষ্টত 6th শিডিউল আছে 6th শিডিউল ক'ত আছে তামিমি ত্ৰিপুৰা আছাম মেঘালয় মিজোৰাম তামিমিত আছে ঠিক আছে তো ত্ৰিপুৰা আছাম মেঘালয় মিজোৰামত 6th শিডিউলৰ আণ্ডাৰত 6th শিডিউল আছে আৰু 5th শিডিউলৰ আণ্ডাৰ 5th শিডিউলটো আমাৰ মেইনলি ইণ্ডিয়াত আছে তাত 10খন ষ্টেটত আছে 5th শিডিউল ঠিক আছে 10 ষ্টেটত আছে আৰু তাৰ যিবোৰ শিডিউল এৰিয়া আছে সেইবোৰ ডিফাইন কৰিছে আণ্ডাৰ আৰ্টিকল 244(1) তো 243 244(1) ভেৰি ইম্পৰ্টেণ্ট 244(1) আমি কি পালোঁ যিখিনি আমাৰ 5th শিডিউল এৰিয়া আছে যিখন আমাৰ ইণ্ডিয়াৰ মেইনলেণ্ড ইণ্ডিয়াত আছে 10খন ষ্টেটত আছে শিডিউল এৰিয়া সেই শিডিউল এৰিয়া কিবোৰ ডিফাইন কৰিছে আৰ্টিকল 330 কি কৈছে ৰিজাৰ্ভেশ্যন অফ ছিট ফৰ ST ইন লোকসভা এতিয়া প্ৰথমে পঞ্চায়তত তাৰ ST বিলাকৰ কাৰণে ছিটটো ৰিজাৰ্ভ কৰিলে এতিয়া লোকসভাত ST বিলাকৰ কাৰণে ছিটটো ৰিজাৰ্ভ কৰি দিছে আণ্ডাৰ আৰ্টিকল 330 ঠিক আছে এতিয়া লাষ্ট ইয়েৰ তোমাৰ কি এইটোৱে লাষ্ট ইয়েৰ তোমাৰ কি হৈছিলে জেনেৰেল ইলেকশ্যন হৈ গৈছিলে গতিকে সেইটো তোমাক সুধিব পাৰে যে জেনেৰেল ইলেকশ্যন যে হৈ গ'ল তাত তোমাৰ কি হৈছিলে লোকসভাত ST বিলাকৰ কাৰণে ছিটটো যে ৰিজাৰ্ভ কৰি ৰাখে কোনটো আৰ্টিকল আণ্ডাৰত হয় আৰ্টিকল 330 তো আৰ্টিকল 330 আণ্ডাৰত তোমাক কি হয় লোকসভাত ST বিলাকৰ কাৰণে ছিটটো ৰিজাৰ্ভেশ্যন কৰি ৰখা হয় আৰ্টিকল 334 প্ৰভাইড ফৰ ST ৰিজাৰ্ভেশ্যন ইনিচিয়েলি ফৰ 10 years এক্সটেণ্ডেড ৰিপিটেডলি ST ৰিজাৰ্ভেশ্যন যে আছে যেন এতিয়া ST ৰিজাৰ্ভেশ্যন এই কনচেপ্টটো ৰিজাৰ্ভেশ্যন যিকোনো ক্ষেত্ৰত হ'ব পাৰে এডুকেশ্যনৰ ক্ষেত্ৰত হ'ব পাৰে জবৰ ক্ষেত্ৰত হ'ব পাৰে জবৰ প্ৰমোশ্যনৰ ক্ষেত্ৰত হ'ব পাৰে পঞ্চায়তৰ ক্ষেত্ৰত হ'ব পাৰে তাৰপিছত লোকসভাৰ ক্ষেত্ৰত হ'ব পাৰে মিউনিচিপালিটিৰ ক্ষেত্ৰত হ'ব পাৰে বা ৰাজ্যসভাৰ ক্ষেত্ৰত হ'ব পাৰে বিধানসভাৰ ক্ষেত্ৰত হ'ব পাৰে এই অভাৰঅল গোটেই যিটো ST ৰিজাৰ্ভেশ্যনৰ কনচেপ্টটো আছে সেইটো তোমাৰ কোনটো আৰ্টিকল আণ্ডাৰ দিছে আৰ্টিকল 334 প্ৰথমে 10 বছৰৰ কাৰণে দিলে তাৰপিছত দেখিলে 10 বছৰ পিছত তেওঁলোকৰ ব্যৱস্থাটো উন্নত হোৱা নাই অৱস্থা উন্নত হোৱা নাই আকৌ 10 বছৰৰ কাৰণে এক্সটেণ্ড কৰি দিলে ঠিক তেনেকৈ এতিয়ালৈকে এক্সটেণ্ড কৰি এমেণ্ডমেণ্ট কৰি এক্সটেণ্ড কৰি গৈ আছে যেতিয়ালৈকে ST বিলাক মেইন ষ্ট্ৰীম ছ'চাইটিৰ লগত ইণ্টিগ্ৰেট নহয় তেওঁলোকৰ সৰ্বাংগীন উন্নতি নহয় তেতিয়ালৈকে কি হ'ব ST ৰিজাৰ্ভেশ্যনটো থাকিবই আৰু সেই ST ৰিজাৰ্ভেশ্যনটো প্ৰভাইড কৰিছে আণ্ডাৰ আৰ্টিকল 334 ভেৰি ইম্পৰ্টেণ্ট তাৰপিছত আহিব আৰ্টিকল 350 আৰ্টিকল 350 কি লিখা আছে ৰাইট টু কনজাৰ্ভ লেংগুৱেজ স্ক্ৰিপ্ট অৰ কালচাৰ ইনষ্ট্ৰাকশ্যন ইন মাদাৰ টাং তো ট্ৰাইবেল যিবোৰ কমিউনিটি আছে তেওঁলোকৰ নিজস্ব মাদাৰ টাং এটা আছে ৰাইট সেই মাদাৰ টাংবিলাকত নিজস্ব লেংগুৱেজ এটা আছে নিজস্ব স্ক্ৰিপ্ট এটা থাকে ঠিক আছে কালচাৰ এটা আছে গতিকে সেইবোৰ আমি কি কৰিব লাগিব কনজাৰ্ভ কৰিব লাগিব এতিয়া ট্ৰাইবেল কমিউনিটিবিলাকে যেনে সৰুৰ পৰা ইংলিছ পঢ়িবৰ কাৰণে ষ্টাৰ্ট কৰে গতিকে তেওঁলোকে ইংলিছতে কমিউনিকেশ্যন কৰিব তেওঁলোকৰ যিটো মাদাৰ টাং আছে সেইটো নেগলেক্ট হৈ যাব তেওঁলোকৰ যিটো লেংগুৱেজ আছে সেইটো নেগলেক্ট হৈ যাব তেওঁলোকৰ স্কিপবোৰ এটেইন কৰি পেলাই কালচাৰটো এটেইন কৰি পেলাই কি হয় এক্সটিংক্ট হৈ যাব গতিকে তেওঁলোকৰ যিটো কালচাৰ আছে লেংগুৱেজ আছে মাদাৰ টাং আছে সেইটো আমি কনজাৰ্ভ কৰিব লাগিব সেইটো কোনটো আৰ্টিকল আণ্ডাৰত আৰ্টিকল 350 ভেৰি ইম্পৰ্টেণ্ট আৰ্টিকল তাৰপিছত এইবোৰ আৰ্টিকল 371ত কি লিখা আছে স্পেচিয়েল প্ৰভিজন ফৰ নৰ্থ ইষ্টাৰ্ণ ষ্টেট এণ্ড ছিকিম এতিয়া নৰ্থ ইষ্টৰ ষ্টেটবিলাকক আমি কি দিয়া আছে 6 শিডিউল দিয়া আছে ঠিক আছে আমি পঢ়িলোঁ তামিমি ত্ৰিপুৰা আছাম মেঘালয় মিজোৰাম আৰু ছিকিমখন আমাৰ পিছতকৈ নৰ্থ ইষ্ট যিটো 7 চিষ্টাৰ আছিলে ওৱান বাৰ্ডাৰ তো পিছতকৈ ছিকিমখন তাত কি কৰিছিলে এড কৰিছিলে ঠিক আছিলে
এটা বৰ্তমান 8 নৰ্থ ইষ্টাৰ্ণ সিষ্টাৰ 7 নৰ্থ ইষ্টাৰ্ণ সিষ্টাৰ এণ্ড 1 বৰ্ডাৰ ছিকিম তো সেই নৰ্থ ইষ্টাৰ্ণ ষ্টেট আৰু ছিকিমৰ কাৰণে স্পেচিয়েল প্ৰভিজন বনাব পাৰিব ঠিক আছে স্পেচিয়েল প্ৰভিজন মানে যিকোনো ইনিচিয়েটিভ ল'ব পাৰিব এক্ট বনাব পাৰিব ল বনাব পাৰিব ঠিক আছে পলিচি ফৰ্মুলেট কৰিব পাৰিব গতিকে নৰ্থ ইষ্টাৰ্ণ আমি যে পাইছিলোঁ এক্ট ইষ্ট পলিচি পাইছিলোঁ ৰাইট তাৰ আণ্ডাৰত আমাৰ নৰ্থ ইষ্টাৰ্ণ যিবোৰ ষ্টেট আছে তাৰ ইনফ্ৰাষ্ট্ৰাকচাৰ ডেভেলপমেণ্ট কৰি আছে ৰাস্তা বনাই আছে যাতে আমি সাউথ ইষ্ট এছিয়াৰ যিবোৰ কাণ্ট্ৰি আছে তাৰ লগত নিজৰ ট্ৰেডিংটো বুষ্ট কৰিব পাৰোঁ ঠিক আছে কানেক্টিভিটি বুষ্ট কৰিব পাৰোঁ তো তেনেকুৱা ধৰণৰ স্পেচিয়েল প্ৰভিজনবিলাক যে কৰিব সেইটো ক'ত মেনশ্যন কৰা আছে আণ্ডাৰ আৰ্টিকল 371 ঠিক আছে তাৰপিছত আহিব আৰ্টিকল 275(1) এইটো আমি মাজতে এৰি থৈ গ'লোঁ আৰ্টিকল 275(1)ত কি লিখা আছে গ্ৰাণ্টছ ইট এইড টু ষ্টেট উইথ STs আণ্ডাৰ দ্য 5th and 6th শিডিউল তো যিবোৰ ষ্টেটত 5th আৰু 6th শিডিউল আছে এতিয়া আমি জানো নৰ্থ ইষ্টত 4খন ষ্টেটত 6th শিডিউল আছে ত্ৰিপুৰা আসাম মেঘালয় মিজোৰাম আৰু মেইনলেণ্ড ইণ্ডিয়াত 10খন ষ্টেটত 5th শিডিউল এৰিয়াছ আছে তো সেই যিকেইখন ষ্টেটত 5th শিডিউল আৰু 6th শিডিউল এৰিয়াছবোৰ আছে তো তাৰ যিবোৰ শিডিউল ট্ৰাইব কমিউনিটি আছে তেওঁলোকৰ কাৰণে তেওঁলোকৰ ছ'চিঅ' ইকনমিক ডেভেলপমেণ্টৰ কাৰণে কি কৰিব পাৰিব গ্ৰাণ্ট ইন এইড দিব পাৰিব ঠিক আছে তো গ্ৰাণ্ট ইন এইড দিব পাৰিব কোনটো আৰ্টিকলৰ আণ্ডাৰত আৰ্টিকল 275(1) গতিকে এই গোটেইকেইটা আৰ্টিকল আমি কি কৰিব মনত ৰাখিব লাগিব ঠিক আছে তাৰপিছত আহিব আন্দামান এণ্ড নিকোবৰ প্ৰটেকশ্যন অফ এবঅৰিজিনেল ট্ৰাইবছ ৰেগুলেশ্যন 1956 আন্দামান আৰু নিকোবৰক আমি জানো তাৰ চেণ্টিনেলিষ্টবোৰ থাকে ঠিক আছে তেওঁলোক এতিয়া ইণ্ডিয়া মেইন ষ্ট্ৰীম ছ'চাইটিৰ লগত এতিয়াও ইণ্টিগ্ৰেট হোৱা নাই তেওঁলোক এতিয়াও নমাডিক ছেমি নমাডিক হিচাপে বসবাস কৰি আহিছে আৰু এতিয়া ইণ্ডিয়াই কি কৈছে সেই চেণ্টিনেলিষ্টবিলাক প্ৰটেকশ্যনো দিয়ে এতিয়া বাহিৰৰ যিবোৰ কাণ্ট্ৰিৰ মানুহ আছে তেওঁলোক খুব উৎসুক সেই চেণ্টিনেলিষ্টবিলাকনো কেনেকৈ থাকে কেনেকৈ বসবাস কৰে কিনো খায় তেওঁলোকৰ জীৱন যাপনো কেনেকৈ কৰে তেওঁলোকৰ কালচাৰ কি লেংগুৱেজ সেইটো জানিবৰ কাৰণে খুব উৎসুক মানে আৰু বহুতবাৰ কেনেকৈ কি হয় তেনেকৈ ফৰেইন কাণ্ট্ৰিৰ পৰা মানুহ এনেকুৱা ধৰণৰ ৰিচাৰ্চাৰে হওক বা তেনেকুৱা টুৰিষ্টে হওক তালৈ যোৱা দেখা যায় তো কেতিয়াবা এনেকুৱা দেখা যায় চেণ্টিনেলিষ্টবিলাকে তেনেকুৱা ভয় খায় আৰু ভয় খাই পেলাই তেওঁলোকৰ ওপৰত আক্ৰমণ কৰা দেখিবলৈ পোৱা যায় ঠিক আছে মাজতে এনেকুৱা কি কৰিছিলে চেণ্টিনেলিষ্টবিলাকৰ 2-এজন লৈ আনি পেলাই আমাৰ ইণ্ডিয়াত লৈ আনিছিলে ঠিক আছে যাতে তেওঁলোকৰ মেইন ষ্ট্ৰীম ছ'চাইটিৰ লগত লগ কৰিব পাৰে কিন্তু তেওঁলোক তাৰপৰা ওলাই অহাৰ লগে লগে কি হৈ গ'ল ইণ্ডিয়াত আহি পেলাই তেওঁলোকৰ বেমাৰ হ'বলৈ ধৰিলে বিভিন্ন বেক্টেৰিয়া ভাইৰাছে ইনফেকশ্যন কৰিবলৈ ধৰিলে তেতিয়া গম পালে যে তেওঁলোকৰ আমাৰ মেইন ষ্ট্ৰীম যিটো মেইনলেণ্ড ইণ্ডিয়াৰ মানুহখিনি আছে তেওঁলোকৰ বহুত ইভলিউশ্যন হৈ গ'ল ঠিক আছে কিন্তু সেইখিনি আইচলেটেড হৈ থাকিলে গতিকে তেওঁলোকৰ যিটো ইমিউন ছিষ্টেম আছে সেইটো অকণমান উইক হৈ গ'ল ঠিক আছে ইমিউন ছিষ্টেমটো উইক নহয় মানে আমাৰ নিচিনা হ'ব পৰা নাই ঠিক আছে তো তেওঁলোকৰ বহুত ভালনাৰেবল ছেকশ্যন হয় গতিকে সেই ভালনাৰেবল ছেকশ্যনবিলাকে গতিকে গম পালে যে নাই এওঁলোকক এতিয়া মেইন ষ্ট্ৰীম ছ'চাইটিৰ লগত ইণ্টিগ্ৰেট কৰিব পৰা হোৱা নাই তেওঁলোকক যেনেকৈ আছে তেওঁলোক তেনেকৈ থাকিবলৈ দিয়া যাওক তেওঁলোকৰ স্বাধীনতা দিয়া যাওক গতিকে আন্দামান নিকোবৰক বৰ্তমান যিবোৰ ট্ৰাইবছ আছে তেওঁলোকৰ প্ৰটেকশ্যনৰ কাৰণে ৰেগুলেশ্যনখন আনিছিলে কিমান চনত আনিছিলে 1956 আনিছিলে This regulation was established to safeguard the Sentinelese and other aboriginal tribes residing in the Andaman and Nicobar Island. কিমান চনত আনিছিলে 1956 আনিছিলে It provides legal protection and measures for the preservation of their cultural heritage and way of life. তেনেকুৱা যেনেকৈ বসবাস কৰে তেনেকৈ কৰিব পাৰে কালচাৰ হেৰিটেজটো আমি প্ৰিজাৰ্ভেশ্যন কৰিব লাগিব ঠিক আছে তাৰ কাৰণে লিগেল প্ৰটেকশ্যন প্ৰভাইড কৰিছিলে সেইটো যদি কোনোবা ভায়োলেট কৰে তেনেহ'লে তাৰ এগেইনষ্টত লিগেল একশ্যন ল'বলৈ পাৰি Foreigners Restricted Areas Order 1963 The Foreigners Restricted Areas Order 1963 declares the Andaman and Nicobar Island as a restricted areas মই কৈছিলোঁ ন ফৰেইনাৰবিলাকে এটা ইনভেট কৰিবৰ কাৰণে ট্ৰাই কৰিছিলে বা তাত যাবৰ কাৰণে ট্ৰাই কৰিছিলে তেওঁলোক বৰ উৎসুক আছিলে তো কি কৈছিলে আন্দামান নিকোবৰ আইলেণ্ডক আমি কি কৈছিলে ইণ্ডিয়াই কি কৈছে ৰেষ্ট্ৰিক্টেড এৰিয়া বুলি কৈছে কাৰ কাৰণে আছে ফৰেইনাৰবিলাকৰ কাৰণে কৈছিলে কোনখন অৰ্ডাৰ আণ্ডাৰত ফৰেইনাৰ্ছ ৰেষ্ট্ৰিক্টেড এৰিয়াছ অৰ্ডাৰ 1963 কৈছে যে ফৰেইনাৰবিলাক আপোনালোকে আন্দামান নিকোবৰ আইলেণ্ডত যাব নোৱাৰিব এইটো আপোনালোকৰ কাৰণে ৰেষ্ট্ৰিক্টেড এৰিয়া হয় লিমিটিং ফৰেইনাৰ এক্সেছ উইদাউট এ ৰেষ্ট্ৰিক্টেড এৰিয়া পাৰ্মিট ঠিক আছে তো তেনেকুৱা এখন পাৰ্মিট উলিয়াব লাগিব ঠিক আছে কিছুমান এতিয়া চাইণ্টিষ্ট কিছুমান যায় কেতিয়াবা কি হয় চাইণ্টিষ্টবিলাকৰ মাজতো কিছুমান ভয়ংকৰ এপিডেমিক দেখিবলৈ পোৱা যায় ঠিক আছে এণ্ডেমিক দেখিবলৈ পোৱা যায় গতিকে সেইবিলাক ডিজিজবোৰ ট্ৰিটমেণ্ট কৰিবৰ কাৰণে কিছুমান ডক্টৰো যোৱা দেখিবলৈ পোৱা যায় ফৰেইনাৰ ডক্টৰো তালৈ মাতে ঠিক আছে চাইণ্টিষ্টবিলাক তালৈ মাতে তো তেনেকুৱা ধৰণৰ কি কৰিব লাগে সেইবোৰ মানুহ কি কৰিব লাগে ৰেষ্ট্ৰিক্টেড এৰিয়াৰ কাৰণে পাৰ্মিট এখন উলিয়াব লাগিব ৰেষ্ট্ৰিক্টেড এৰিয়া পাৰ্মিট থাকিলেহে তেওঁলোকক তাত এক্সেছ দিয়া হ'ব নহ'লে সেইটো ৰেষ্ট্ৰিক্টেড এৰিয়া হয় This measure is designed to protect the privacy and cultural integrity of indigenous tribes inhabiting the island. তো যিবোৰ আইলেণ্ডত যিবোৰ ইণ্ডিজিনিয়াছ ট্ৰাইব থাকে তেওঁলোকৰ যাতে প্ৰাইভেচিটো প্ৰটেক্ট কৰে কালচাৰ ইণ্টিগ্ৰিটিটো প্ৰটেক্ট কৰে তাৰ কাৰণে এই ফৰেইনাৰ ৰেষ্ট্ৰিক্টেড এৰিয়াছ অৰ্ডাৰ 1963খন অনা হৈছিলে তাৰপিছত বণ্ডেড লেবাৰ এক্ট 1976 ঠিক আছে
The Bonded Labor Act 1976 provides legal provision for the addressing cases of bonded labor with mechanism for trials at both national and local levels. ঠিক আছে তো এই যিবোৰ ট্ৰাইবেল কমিউনিটি পিপল আছে তেওঁলোকক কি কৈছিলে বন্ডেড লেবাৰ হিচাপে ইউজ কৰিছিলে ঠিক আছে গতিকে তেওঁলোকক বন্ডেড লেবাৰ হিচাপে যাতে ইউজ কৰিব নোৱাৰে তেওঁলোকক এমপ্লয়মেণ্ট দিব নোৱাৰে তেনেকৈ কি কৈছিলে আমাৰ একখন আছিলে 1976 It aims to eradicate exploitative labor practices including those affecting scheduled tribes ঠিক আছে তাৰপিছত আহিব constitutional measures The National Commission for Scheduled Tribe established under Article 338 capital A of the Constitution যেটা আমি পঢ়িছোঁ 338 capital A has been entrusted with safeguarding the rights and interests of scheduled tribes scheduled tribe right and interests will protect কৰিব safeguard দিব It's a constitutional body under the Ministry of Tribal Affairs এটা constitutional body হয় কোনটো মিনিষ্ট্ৰি আণ্ডাৰত থাকিব Ministry of Tribal Affairs আণ্ডাৰত থাকিব with a mandate to inquire into specific complaints regarding the deprivation of rights or exploitation of scheduled tribes scheduled tribe বিলাকৰ যেন কোৱা exploitation হৈ আছে তেনেকৈ ৰাইটটো অধিকাৰবোৰ খৰ্ব কৰা আছে তেনেহ'লে যিবোৰ কমপ্লেইন আছে সেইবোৰ কোনে চোৱা চিতা কৰিব National Commission for Scheduled Tribes The commission plays a pivotal role in advocating for their rights and ensuring their equitable treatment তেওঁলোকৰ ৰাইটবোৰ এডভোকেট কৰিব লগতে equitable treatment দিছে নে সেইটো চোৱা চিতা কৰিব এটা Ministry of Tribal Affairs or কথা কৈছে Ministry of Tribal Affairs is responsible for the protection of scheduled tribes in the country গতিকে আমাৰ ইণ্ডিয়াত বহুতখিনি scheduled tribe আছে 8% population scheduled tribe আছে তেওঁলোকৰ প্ৰটেকশ্যনৰ কাৰণে কোন ৰেছপন্সিবল হয় Ministry of Tribal Affairs এটা মিনিষ্ট্ৰীয়ে ক্ৰিয়েট কৰিছে আৰু যিবোৰ ষ্টেটৰ বেছিকৈ scheduled tribeৰ পপুলেশ্যন দেখিবলৈ পোৱা যায় তাতো তোমাৰ কি হ'ব ষ্টেট লেভেলত Tribal Affairs Ministry পষ্টটো ক্ৰিয়েট কৰিছে The ministry runs the Tribal Cooperative Marketing Development Federation of India TriFed বুলি কয় TriFed তো খুবেই ইম্পৰ্টেণ্ট সেইটো নিজৰ আমি পাই থাকোঁ ঠিক আছে গতিকে TriFed ফুল ফৰ্ম কি Tribal Cooperative Marketing Development Federation of India এটা ট্ৰাইবেল যিবোৰ কমিউনিটি আছে তেওঁলোকৰ মাজতো বহুতবোৰ বস্তু পোৱা যায় ঠিক আছে তেওঁলোকে বহুতবোৰ বস্তু কিছুমান মেডিচিনেল পাৰপ'জৰ কাৰণে তেওঁলোকে এতিয়া ইউজ কৰে যিবোৰ জংঘল আছে জংঘলৰ পৰা ফৰেষ্টৰ পৰা কিছুমান তেওঁলোকে ইণ্ডিজিনিয়াছ কিছুমান মেডিচিন তৈয়াৰ কৰে সেইবোৰ তোমাৰ কি হয় যিবোৰ পেটেণ্ট কৰা হয় এটা কিছুমান দেখিবলৈ পোৱা যায় তেনেকুৱা ধৰণৰ যিবোৰ বায়'মেডিচিন আছে ফৰেনাৰবিলাক আহে আহিবিলাক সেইটো গম পায় আৰু গম পাই পেলাই চুৰ কৰি পেলাই লৈ যায় আৰু সিহঁতে নিজৰ দেশত গ'লে পেটেণ্ট কৰি পেলাই থৈ দিয়ে তো তেনেকুৱা ধৰণৰ যিবোৰ ট্ৰাইবেল বায়'মেডিচিন আছে সেইবোৰ আমাৰ দেশতে পেটেণ্ট কৰিব লাগিব আৰু সেইবোৰ যেতিয়া আমি মাৰ্কেটত কমাৰ্চিয়েলাইজ কৰি দিব তেতিয়া তাৰ পৰা কাৰ উন্নতি হ'ব সেই ট্ৰাইবেল কমিউনিটিবিলাকৰ উন্নতি হ'ব তেওঁলোকৰ ৰয়েল্টি পাই থাকিব তো তেনেকুৱা ধৰণৰ ট্ৰাইবেল কমিউনিটিৰ বিভিন্ন আৰ্টিফেক্টবিলাক বনায় ঠিক আছে তেনেকুৱা যিবোৰ হেৰি আছে কালচাৰ আছে সেইবোৰ প্ৰমোট কৰিবৰ কাৰণে তো কি হয় কিছুমান এটা মাৰ্কেট এখন ডেভেলপ কৰিব লাগিব ঠিক আছে তো ট্ৰাইবেল কোঅপাৰেটিভ মাৰ্কেট ডেভেলপমেণ্ট ফেডাৰেশ্যন অফ ইণ্ডিয়া ট্ৰাইফেড হুইচ ডিলছ উইথ দ্য মাইনৰ ফৰেষ্ট প্ৰডিউচৰ কথা কৈছিলোঁ সেইবোৰ লগত ডিল কৰিব ঠিক আছে and was registered as a cooperative society in 1997 under the Multi-State Cooperative Societies Act. So Multi-State Cooperative Societies Act খন যেতিয়া আছিলে সেই এখনৰ আণ্ডাৰত 1997 ট্ৰাইফেডৰ জন্ম হৈছিল তো ট্ৰাইফেডৰ ফুল ফৰ্ম কি ট্ৰাইবেল কোঅপাৰেটিভ মাৰ্কেটিং ডেভেলপমেণ্ট ফেডাৰেশ্যন অফ ইণ্ডিয়া সেইটো এটা কি হয় এটা কোঅপাৰেটিভ ছ'চাইটি হয় যেনেকৈ আমুলৰ জন্ম হৈছিলে কোঅপাৰেটিভ ছ'চাইটি হয় আমুলৰ জন্ম হৈছিলে বৰ্তমান পুৰবী তেনেকুৱা হয় নহয় কোঅপাৰেটিভ ছ'চাইটি হয় তো ট্ৰাইফেডৰ এটা কোঅপাৰেটিভ ছ'চাইটি হয় 97 জন্ম হৈছিলে আৰু কোনখন এক্ট আণ্ডাৰত হৈছিলে মাল্টি ষ্টেট কোঅপাৰেটিভ ছ'চাইটিজ এক্ট সি কি কৰিব যিবোৰ মাইনৰ ফৰেষ্ট প্ৰডিউচ আছে সেইবোৰৰ লগত ডিল কৰিব Minor forest produce refers to the non-wood forest produce such as bamboo, leaves, nuts, etc. It is a major source of tribal livelihood and contributes 40 to 60% of tribal family earning. So, here minor forest produce bilakok hekane Forest Right Act 2006 recognize kora asile. Aru he minor forest produce bilakok loi pela tribal community bilakor livelihood to choli ase. Temlokor jetu family earning ase ta 40 to 60% minor forest produce upor depend kore. ঠিক আছে since it is mostly collected and sold by the women it ensures women empowerment আৰু তো women empowermentটো কৰিছে কাৰণ সেইবোৰ কালেক্ট আৰু বেচা কোনে কৰে womenবিলাকে কৰে in 2020 the TriFed launched Thai food processing units to develop amla juice jamun juice etc ঠিক আছে তো TriFed কি কৰিছে Thai food এটা উলিয়াইছে processing unit ফুড প্ৰচেছিং ইউনিট এটা উলিয়াইছে তাত কি যিবোৰ হেৰি আছে জামুক আছে জামুকৰ পৰা জামুকৰ জুচ বনালে যিবোৰ হেৰি আছে আমলখিৰ পৰা আমলা জুচ বনালে ঠিক আছে গতিকে এইবোৰ ফৰেষ্টত পোৱা যায় তো ফৰেষ্টৰ পৰা সেইবোৰ কি কৈছে ফুড প্ৰচেছিং ইউনিট এটা বনাই দিছিলে
for providing remunerative prices to the tribal selling this product. তো সেইবোৰ এতিয়া বৰ্তমান মাৰ্কেটত বহুত দাম আমলা জুচৰ মাৰ্কেটত বহুত দাম ঠিক আছে এতিয়া যিবোৰ আৰ্বান এৰিয়া আছে তাত মানে আমলখি গছ পোৱা যায় দেখিবলৈ পোৱা নাযায় আমলখি কেজি বিচা হয় ঠিক আছে এটা জুচ হিচাপেও তেওঁলোকে অনলাইন অৰ্ডাৰ দিব পাৰে বা কিনিবলৈ পায় তো সেইবোৰ ক'ৰ পাইছে সেই যিবোৰ ট্ৰাইবেল কমিউনিটি আছে সেইবোৰে বনাইছে এই জংঘলবোৰৰ পৰা বনাইছে সেইবোৰ কি হয় মানে ফৰেষ্ট প্ৰডিউচ হয় তাৰ পৰা তেওঁলোকে আমলা জুচ জামুন জুচ বনাইছে তাৰ কাৰণে সেইবোৰ কি হয় ফুড প্ৰচেছিং কৰিছে ফুড প্ৰচেছিং ইউনিট এটা বনাইছে কোনে বনাইছে ট্ৰাইফেডে বনাইছে কি বনাইছে ট্ৰাইফুড ফুড প্ৰচেছিং ইউনিট ঠিক আছে যাতে ট্ৰাইবেলবিলাকে সেই প্ৰডাক্টবিলাক বেচিব পাৰে দ্য মিনিষ্ট্ৰী অলছ' ৰানছ ছেভাৰেল ই-গভাৰ্নেন্স ইনিচিয়েটিভ ছাচ এজ স্বাস্থ্য পৰ্টেল তো ট্ৰাইবেল মিনিষ্ট্ৰীয়ে কি কৈছে ট্ৰাইবেল এফেয়াৰ্ছ মিনিষ্ট্ৰীয়ে কিছুমান ই-গভাৰ্নেন্সৰ ইনিচিয়েটিভ আনিছে এতিয়া অনলাইন প্লেটফৰ্ম আনিছে যেনেকৈ স্বাস্থ্য পৰ্টেল The portal offers health and nutrition related information tailored to the needs of tribal population. Hey, tribal population ki hoy nutrition related information agbahabo, health related information agbahabo, right? Goal: going online as leaders. The program focuses on leadership development among scheduled tribe students. Scheduled tribe jibo student ase tanko leader hisabe agbahale ahibo. Eta ami dekhilu Dopudi Murmu tekhete bortoman ki hoy ase amar head of state president dore eta iman dangor constitutional postot telke ase প্ৰেচিডেণ্ট কি বুলি কোৱা হয় দেশৰ প্ৰথমজন চিটিজেন বুলি কোৱা হয় ঠিক আছে তো তেওঁলোকৰ সেই যে শিডিউল ট্ৰাইবৰ যিবোৰ ষ্টুডেণ্ট আছে তো তেওঁলোকক কি হৈছে এতিয়াৰ পৰা লিডাৰ হিচাপে তেওঁলোকক গ্ৰুম কৰা হ'ব এইটো হৈছে গ'ল গোয়িং অনলাইন এজ লিডাৰ্ছ এতিয়া এছ টিবিলাকক লৈ পেলাই কিছুমান চেলেঞ্জেছো আছে ঠিক আছে চেলেঞ্জেছবোৰ কি আমি পঢ়োঁ হাই পভাৰ্টি দৰিদ্ৰতা বেছিকৈ দেখিব পোৱা যায় 45.3% অফ ৰুৰেল এছ টি হাউচ হোল্ড লিভ বিল' দ্য পভাৰ্টি লাইন তো ঠিক আছে যিবোৰ আমাৰ ৰুৰেল এছ টি হাউচ হোল্ড আছে গাঁওবিলাকত যিবোৰ এছ টি আছে চিডিউল ট্ৰাইব কমিউনিটি আছে তেওঁলোক কি হয় বেছিভাগে কি হয় বিপিএল কাৰ্ড থকা দেখিবলৈ পোৱা যায় বিল' দ্য পভাৰ্টি লাইনত দেখিবলৈ পোৱা যায় আৰু কিমান পাৰ্চেণ্ট আছে যদি আমি 100টা এখন গাঁৱত যদি 100 ঘৰ চিডিউল ট্ৰাইব মানুহ আছে ঘৰ আছে তেন্তে তাৰ ভিতৰত অলমষ্ট আধাই আৰু 45% আমি কি দেখোঁ বিপিএল কাৰ্ড থকা দেখিবলৈ পোৱা যায় মানে 100 ঘৰৰ ভিতৰত 45 ঘৰে দুখীয়া মানুহ আছিলে চিডিউল ট্ৰাইবৰ ঠিক আছে কম্পেয়াৰ টু দ্য নেশ্যনেল এভাৰেজ অফ 25% কিন্তু নেশ্যনেল এভাৰেজ কিমান 25 নেশ্যনেল এভাৰেজত যদি আমি জেনেৰেল পপুলেশ্যনৰ কথা কওঁ 100 ঘৰৰ ভিতৰত মাত্ৰ 25 ঘৰহে বিপিএল কাৰ্ড আছে ঠিক আছে যোৱাকালিও আমি এইটো ডিছকাশ্যন কৰিছিলোঁ যে বৰ্তমান 2013-14 চন চলি আছিলে তেতিয়া আমাৰ বিপিএল কাৰ্ডৰ পপুলেশ্যন কিমান আছিলে 30% আছিলে কিন্তু এতিয়া 2022-23 চনত কিমান হৈ গ'ল লাষ্ট 10 ইয়াৰ্ছত সেইটো কমি আহি পেলাই কিমান গ'ল 12%হে আছে আৰু 2030 চনৰ ভিতৰত টাৰ্গেট লৈছে যে আমাৰ ইণ্ডিয়াখন পভাৰ্টি মুক্ত দেশ হিচাপে আমি গঢ় দিব পাৰিম তো নেশ্যনেল এভাৰেজত জেনেৰেল পপুলেশ্যনৰ মাত্ৰ 25% বিপিএল পপুলেশ্যন আছে কিন্তু এছ টিবিলাকৰ পপুলেশ্যন 45% যিটো পভাৰ্টি বহুত হাই হয় According to the UN report, 65 million of the 129 million tribal people living in multi-dimensional poverty. গতিকে ঠিক আছে UN ৰিপৰ্টৰ মতে ইণ্ডিয়াত টোটেল UN ৰিপৰ্টৰ মতে টোটেল ট্ৰাইবেল পিপুলৰ পপুলেশ্যন 129 মিলিয়ন হয় তাৰে কিন্তু 65 মিলিয়ন অলমষ্ট আধা কি হয় সিহঁতে মাল্টি ডাইমেনশ্যনেল পভাৰ্টিত বাস কৰে আনএমপ্লয়মেণ্ট 40.6% of tribals live below the poverty lines versus 20% of non-tribals indicating higher unemployment. Hey, poverty line আছে মানে কি তেনেকুৱা আনএমপ্লয়মেণ্ট যদি তেনেকুৱা চাকৰি কৰিলেহেঁতেন poverty line থাকিলেহেঁতেন নাথাকিলেহেঁতেন তেওঁলোকৰ ইনকাম চ'ৰ্চে নাই জবেই নাই জব অপৰচুনিটি নাই জব অপৰচুনিটি থাকিবৰ কাৰণে এডুকেশ্যন থাকিব লাগিব সেইটোৱে নাই গতিকে ট্ৰাইবেল পিপুলবিলাক কি হৈছে তোমাৰ লিটাৰেচি ৰেট বহুত কম হয় পভাৰ্টি বহুত হাই হয় তাৰ কাৰণ কি আনএমপ্লয়মেণ্টটো বহুত হাই হয় মাল নিউট্ৰিশ্যন 38.5% of ST children are stunted, 32.5% are underweight, 80% suffer from malnutrition. Malnutrition মানে তেওঁলোকে ভালকৈ খাবলৈ পোৱা নাই হিডিয়ান হাংগাৰ হৈছে যিখিনি প্ৰটিন ভিটামিন লাগে যিখিনি ডেইলি লাগে সেই প্ৰটিন ভিটামিনখিনি ডেইলি পোৱা নাই ঠিক আছে আণ্ডাৰৱেইট তেওঁলোকৰ ৱেইটটো ৱেইটটো একদম বঢ়া নাই হাইটটো বাঢ়ি গৈ আছে বকটো বাঢ়ি গৈ আছে কিন্তু তেওঁলোকৰ পৰা কেটেঙা মেটেঙা হৈ আছে আণ্ডাৰৱেইট হৈ আছে ষ্টাণ্টেড মানে কি হাইটটো ৰখি গ'ল বয়স হিচাপে হাইটটো বাঢ়ি গৈ থাকিব লাগে কিন্তু এটা বয়সৰ পিছত হাইটটো ৰখি যায় সেইটো ষ্টাণ্টেড হৈ যাব ইয়াৰ বৰ ধুনীয়া এটা ইয়াত ডাটা দিয়া আছে যিটো আমি মেনশ্যন এণ্ড চাইনিঙত ইউজ কৰিব পাৰোঁ আৰু সেই ডাটাখিনি কোন আছে নেশ্যনেল ফেমিলি হেল্থ ছাৰ্ভে 5 যিটো 2019 চনত হৈছিলে তো নেশ্যনেল ফেমিলি হেল্থ ছাৰ্ভে 5ৰ ডাটাখিনি ইম্পৰ্টেণ্ট হয় সেইখিনি আমি মনত ৰাখিব লাগিব তাৰপিছত এইবোৰ হেল্থৰ ওপৰত বাৰ্ডেন আছে STs account for 30% of all malaria cases and 60% of malaria-related death in India. তো ইণ্ডিয়াত যিমানখিনি মেলেৰিয়া-ৰিলেটেড ডেথ হয় সেইবিলাকৰ 60% ST বিলাকে মৰে কাৰণ তেওঁলোকৰ ইমিউন ছিষ্টেমটো যথেষ্ট কম ঠিক আছে
এতিয়া যেনেকুৱা ফৰেষ্টত থাকে গতিকে তাত পলিউশ্যনো বহুত কম হয় ঠিক আছে আমাৰ ইয়াতো দিল্লী থকা মানুহবিলাকে পলিউশ্যন ইনটাইম লৈয়ে থাকিব লগা হয় স্মগৰ সন্মুখীন হৈ থাকে তো এইবিলাকে কি হৈছে তেওঁলোকৰ ইমিউন চিষ্টেমটো অকণমান লাহে লাহে ইভল্ভ হৈ ষ্ট্ৰং কৰি দিছে কিন্তু সেই শিডিউল ট্ৰাইব মানুহবিলাকৰ কি হৈছে এতিয়া ইমিউন চিষ্টেমটো সেই কমন যিখিনি জেনেৰেল পপুলেশ্যন আছে সিমানখিনি সমান হ'ব পৰা নাই সেইকাৰণে মেলেৰিয়া ৰিলেটেড ডেথত ইণ্ডিয়াত 60% শিডিউল ট্ৰাইবৰ মানুহে মৰা দেখা গৈছে গতিকে তেওঁলোকৰ লৈ পেলাই এটা হেল্থ বাৰ্ডেন এটা আহি গৈছে ঠিক আছে তেওঁলোকৰ হেল্থৰ ওপৰত বেছিকৈ খৰচ কৰিব লগা হৈছে ঠিক আছে এতিয়া তেওঁলোকৰ যেনে ইমান পভাৰ্টি আছে হেল্থৰ ওপৰত কেনেকৈ খৰচ কৰিব ল' লিটাৰেচি ৰেট এমং STs ইজ 59% 2011 চনৰ চেঞ্চাছৰ মতে মাত্ৰ 59% হয় ST লিটাৰেচি ৰেট ঠিক আছে The high dropout rate at 69%. অথনি আমি পঢ়িছিলোঁ The high dropout rate at primary and secondary school level. Primary and secondary লৈকে পঢ়িব তাৰপিছত তেওঁলোকে ড্ৰপ আউট কৰি দিয়ে Infrastructure deficit. Tribal areas suffer from poor access to roads, electricity, sanitation, clean water and healthcare. ঠিক আছে যিহেতু ট্ৰাইবেল এৰিয়াৰ মানুহ আছে সেইবোৰ ভাল ৰাস্তা নাই ইলেক্ট্ৰিচিটি নাই চেনিটেশ্যন নাই ক্লিন ৱাটাৰ নাই হেল্থ কেয়াৰ চিষ্টেম ভাল পোৱা নাই ইনফ্ৰাষ্ট্ৰাকচাৰ ডেফিচিট আছে ডিছপ্লেচমেণ্ট অভাৰ 50 মিলিয়ন পিপল মোষ্টলি ট্ৰাইবেলছ হেভ বিন ডিছপ্লেচড ডিউ টু ডেভেলপমেণ্ট প্ৰজেক্টছ লাইক দ্য চৰ্দাৰ সৰোবৰ ডামৰ যেতিয়া ডাঙৰ প্ৰজেক্টবোৰ ডেভেলপমেণ্ট প্ৰজেক্টবোৰ অনা হৈছিলে তেতিয়া কি হৈছিলে এই ট্ৰাইবেলবিলাকক ডিছপ্লেচ কৰা হৈছিলে ডিছপ্লেচমেণ্ট এটা জেগাৰ পৰা আনটো জেগালৈ লৈ যোৱা হৈছিলে তো এতিয়ালৈকে অলমষ্ট 50 মিলিয়ন পিপল ট্ৰাইবেল পিপল কি হৈছিলে ডিছপ্লেচমেণ্ট কৰা হৈছে তো বহুত ডাঙৰ কথা কাৰণ তেওঁলোকে ফৰেষ্টৰ ওপৰত ডিপেণ্ড কৰে তা সেই এটা এনভাইৰমেণ্টত আছিলে সেই এনভাইৰমেণ্টটো আনি পেলাই বেলেগ এটা এনভাইৰমেণ্টত যেতিয়া দি দিব তো তেওঁলোকে অকণমান এডপ্ট কৰিব গ'লে এডাপ্টেশ্যনত তেওঁলোকৰ অকণ প্ৰব্লেম আহি যায় ৰাইট তেওঁলোকৰ লিভলিহুডৰ প্ৰব্লেম আহি যায় তাত যিখিনি কাম কৰি আছিলে ইয়াৰ আগত তেওঁলোকে বেলেগ কাম বিচাৰিব লগা হৈছিলে তো তেনেকুৱা ধৰণৰ প্ৰব্লেমবোৰ দেখা পোৱা যায় Rising crimes in 2022 there was 14.3% increase in crimes against STs with 10,064 cases reported National Crime Record Bureau 2022 এটা যেনেকৈ নেশ্যনেল ফেমিলি হেল্থ ছাৰ্ভে আছিলে ঠিক তেনেকৈ নেশ্যনেল ক্ৰাইম ৰেকৰ্ড ব্যুৰ সেইখন বহুত ইম্পৰ্টেণ্ট হয় তাৰ আণ্ডাৰত আমাৰ যিটো ইনফৰ্মেশ্যন দিছে সেইটো কৈছে যে 2022 চনত কি হৈছে ST-বিলাকৰ এগেইনষ্টত যিটো ক্ৰাইম আছিলে সেইটো 14.3% ইনক্ৰিজ হৈছে আৰু তেওঁলোকৰ এগেইনষ্টত যিবোৰ ৰিপৰ্ট আছিলে FIR আছিলে 10,000 ক্ৰছ কৰি গৈছে ভায়োলেন্স এগেইনষ্ট ওমেন ইন 2022 1,347 rape cases and 1,022 assault cases were reported against tribal women যিবোৰ ট্ৰাইবেল women আছে তেওঁলোকৰ এগেইনষ্টত ভায়োলেন্স প্ৰেক্টিছ কৰা দেখিবলৈ পোৱা যায় 2022 চনতে কেৱল 2022 চনত সেই বছৰটোতে 1347টা ৰেপ কেছেছ দেখিবলৈ পোৱা গৈছিলে তাকো সেইবোৰ যিবোৰ FIR দাৰ্জ কৰা হৈছে আৰু বহুতবিলাকতো FIR দাৰ্জ নকৰাকৈ গুচি যায়গৈ ঠিক আছে কালচাৰ ইৰোজন Globalization and industrialization are leading to the loss of tribal identity and extinction of the traditional practices, especially among tribes like Great Andamanis. তো কি হৈছে যিবোৰ ট্ৰাইবেল পিপল আছে তেওঁলোকৰ মাজত এতিয়া এই গ্ল'বেলাইজেশ্যন বাঢ়িছে তেওঁলোকে যিবোৰ ট্ৰেডিশ্যনেল ফুড আছিলে ড্ৰেছিং আছিলে সেইবোৰ বাদ দি পেলাই এতিয়া গ্ল'বেলাইজেশ্যনৰ আণ্ডাৰত তেওঁলোকৰ জিন্স পিন্ধিবলৈ আৰম্ভ কৰিছে ৰাইট তো তেনেকুৱা ধৰণৰ তেওঁলোকৰ ফাষ্টফুড খাবলৈ আৰম্ভ কৰিছে এতিয়া ইণ্ডাষ্ট্ৰিয়েলাইজেশ্যন হোৱাৰ পৰা তেওঁলোকে জব অপৰচুনিটি পাইছে ঠিক আছে নতুন নতুন বস্তুবোৰ তেওঁলোকে ইউজ কৰিবলৈ আৰম্ভ কৰিছে গতিকে তেওঁলোকৰ ট্ৰাইবেল আইডেণ্টিটিটো লাহে লাহে লছ হ'বলৈ ধৰিছে তেওঁলোকে এতিয়া দেখিছে যে মেইন ষ্ট্ৰীম ছ'চাইটিৰ লগত আমি যেন লগ খাই যাওঁ তেনেহ'লে আমাৰো সমাজত এটা ৰেচপেক্ট এটা আহি যায় ঠিক আছে তুমি যদি অকণমান যদি ইউনিক হোৱা তেনেহ'লে মানুহে তোমাক অকণমান কেয়াৰ চকুৰে চাবলৈ ষ্টাৰ্ট কৰি দিয়ে গতিকে তেওঁলোকে কি হৈছে এই ছ'চাইটিৰ যাতে ছেম ষ্টেটাছ পায় ছেম ৰেচপেক্ট পায় সেইকাৰণে ছ'চাইটিৰ যিটো নৰ্ম আছে সেইটো ফ'ল' কৰিবলৈ ষ্টাৰ্ট কৰিছে ঠিক আছে তাৰ ট্ৰেডিশ্যনবোৰ ল'বলৈ ষ্টাৰ্ট কৰিছে তাৰ কালচাৰবোৰ ল'বৰ কাৰণে ষ্টাৰ্ট কৰি দিছে তাৰ ধৰ্মবোৰ ল'বৰ কাৰণে ষ্টাৰ্ট কৰি দিছে গতিকে তেনেকুৱা কোনে যি ট্ৰাইবেল যিটো আইডেণ্টিটি আছে সেইটো লাহে লাহে কি হৈছে লছ হ'বলৈ ধৰিলে এক্সটিংশ্যন হ'বলৈ গৈ আছে তো কালচাৰ ইৰোজন হ'বলৈ দেখিবলৈ পোৱা গৈছে তাৰ মূলতে কি গ্ল'বেলাইজেশ্যন আৰু ইণ্ডাষ্ট্ৰিয়েলাইজেশ্যন তাৰপিছত এতিয়া আছে ৱেলফেয়াৰ প্ৰগ্ৰাম ফৰ STs শিডিউল ট্ৰাইববিলাকৰ কাৰণে যিটো ৱেলফেয়াৰ প্ৰগ্ৰাম আছে সেইখিনি বিষয়ে অকণমান চাওঁ আমি এডুকেশ্যনেল এম্পাৱাৰমেণ্ট স্কলাৰশ্বিপ প্ৰি মেট্ৰিক এণ্ড পষ্ট মেট্ৰিক স্কলাৰশ্বিপ নেশ্যনেল ফেল'শ্বিপ তেনেকুৱা ধৰণৰ স্কলাৰশ্বিপৰ ব্যৱস্থা কৰিছে যিটো শিডিউল ট্ৰাইবৰ ষ্টুডেণ্ট আছে ঠিক আছে এডুকেশ্যনেল এম্পাৱাৰমেণ্ট কৰিবৰ কাৰণে একলব্য মডেল ৰেচিডেঞ্চিয়েল স্কুল আমি পঢ়িছিলোঁ গোটেই অল ইণ্ডিয়া লেভেলত 740খন আছিলে ঠিক আছে গতিকে একলব্য মডেল ৰেচিডেঞ্চিয়েল স্কুল কৰি দিছিলে ৰেচিডেঞ্চিয়েল কৰি দিয়াৰ লগে লগে তেওঁলোকে কি হৈছিলে
ঘৰত তেওঁলোকৰ হয়তো পঢ়া শুনাৰ পৰিৱেশ নাথাকিব পাৰে তেওঁলোকে হোষ্টেলৰ ব্যৱস্থা কৰিছে হোষ্টেলত তেওঁলোকে খোৱা হ'ব সকলো ব্যৱস্থা লোৱা হ'ব ঠিক আছে তেওঁলোকৰ পঢ়া শুনাৰ ব্যৱস্থা কৰিছে পঢ়া শুনাৰ কাৰণে ভাল এনভাইৰনমেণ্ট এটা দি দিছে মডেল স্কুল এখন দি দিছে তেওঁলোকক উন্নত মানৰ কোৱালিটি এডুকেশ্যন দিয়া হ'ব ঠিক আছে নট অনলি এডুকেশ্যন বাকী একাডেমিকেলি হ'লেও স্পৰ্টছৰ দিশৰ পৰাও তেওঁলোকক আগবঢ়াই লৈ যোৱা হ'ব ঠিক আছে তেওঁলোকৰ যিটো ফিজিকেল মেণ্টেল এবিলিটি আছে সেইটো বেছিকৈ আপলিফমেণ্ট কৰা হ'ব ভকেশ্যনেল ট্ৰেইনিং চেণ্টাৰ্ছ ঠিক আছে তেওঁলোকক কম্পিউটাৰ এডুকেশ্যন দিয়া হৈছে তেনেকুৱা ধৰণৰ ভকেশ্যনেল যিবোৰ ট্ৰেইনিং আছে সেইবোৰ দিয়া হৈছে কোৱালিটি এণ্ড ইন'ভেশ্যন ইন ট্ৰাইবেল এডুকেশ্যন ফ'কাছ অন ট্ৰাইবেল গাৰ্লছ যিবোৰ ট্ৰাইবেল গাৰ্লছে তাৰ ওপৰত ফ'কাছ কৰিছে স্পেচিয়েল স্কিমছ লাইক ষ্ট্ৰেংথেনিং এডুকেশ্যন এমং ST গাৰ্লছ ST গাৰ্লছবিলাকৰ মাজত কি হৈছে এডুকেশ্যনটো প্ৰমোট কৰিছে কস্তুৰবা গান্ধী বালিকা বিদ্যালয় সেই কস্তুৰবা গান্ধী বালিকা বিদ্যালয় স্থাপন কৰা হৈছিলে তাতে যিবোৰ চিডুল ট্ৰাইবৰ গাৰ্লছ আছিলে তেওঁলোকৰ এডুকেশ্যনটো তাত প্ৰমোট কৰা যায় ৰাইট এণ্ড কস্তুৰবা গান্ধী কোন আছিলে মহাত্মা গান্ধীৰ ৱাইফ আছিলে ঠিক আছিলে তো তেওঁলোকে তেতিয়া বালিকা বিদ্যালয় বনাইছিলে এণ্ড এক্সপিৰিয়েঞ্চিয়েল লাৰ্ণিং ফৰ EMRS টিচাৰ্ছ একলব্য মডেল ৰেচিডেঞ্চিয়েল যিবোৰ স্কুল আছিলে সেই টিচাৰ্ছবিলাকৰ কাৰণে এক্সপিৰিয়েঞ্চিয়েল লাৰ্ণিঙৰ ব্যৱস্থা কৰিছিলে তেওঁলোকক ট্ৰেইনিং দিছিলে কেপাচিটি বিল্ডিং কৰিছিলে যাতে তেওঁলোকে যিবোৰ ট্ৰাইবেল ষ্টুডেণ্ট আছিলে তেওঁলোকক কোৱালিটি এডুকেশ্যন প্ৰভাইড কৰিব পাৰে টু ব্ৰিজ দ্য জেণ্ডাৰ গেপ ইন ট্ৰাইবেল লিটাৰেচি তো ট্ৰাইবেল লিটাৰেচিৰ ক্ষেত্ৰতো জেণ্ডাৰ গেপ দেখিবলৈ পোৱা যায় ল'ৰাবিলাক পঢ়িবলৈ সুবিধা দিছে কিন্তু যিবোৰ ST গাৰ্লছ আছে তেওঁলোকক সোনকালে বিয়া পাতি দিয়ে তেওঁলোকক পঢ়া শুনা সুবিধা নিদিয়ে পঢ়া শুনা সুবিধা নাথাকিলে তেওঁলোকে ইকনমি অপৰচুনিটি নাপায় গতিকে তাতো যিটো ট্ৰাইবেল লিটাৰেচিত জেণ্ডাৰ গেপ আছে সেইটো ব্ৰিজ কৰিবলৈ চেষ্টা কৰি থকা হৈছে এম্পাৱাৰিং ট্ৰাইবেল ওমেন লিগেল ছাপৰ্ট ফৰ প্ৰপাৰ্টি ৰাইটছ তেওঁলোকৰ প্ৰপাৰ্টি ৰাইটৰ ব্যৱস্থা কৰা হৈছে আমি তাত 1956 আছিলে হিন্দু ছাকচেছন এক্ট তাৰ মতে কি হৈছিলে যিখিনি প্ৰতি সম্পত্তি আছিলে ল'ৰা ছোৱালীবিলাক সমানে ভাগ হৈ যাব গতিকে ট্ৰাইবেল এতিয়া তেওঁলোকৰ কিছুমান হেৰি আছে ট্ৰেডিশ্যন আছে নিয়ম আছে সেইবোৰকতো আমি ডাইৰেক্ট আমি হাত দিব নোৱাৰোঁ কাৰণ এটা সময়ত যিবোৰ ট্ৰাইবেল যিবোৰ লেণ্ড আছিলে সেইবোৰ একোৱাৰ কৰিছিলে তেওঁলোকক নীল খেতি কৰিবৰ কাৰণে বাধ্য কৰিছিলে তেওঁলোকৰ মাটিৰ ওপৰত টেক্স দিছিলে সেইবোৰ কোনে কৈছিলে ব্ৰিটিছে কৈছিলে গতিকে ব্ৰিটিছে এগেইনষ্টত কি হোৱা দেখিবলৈ গৈছে ট্ৰাইবেল ৰিভল্টবোৰ দেখিবলৈ কম পোৱা ট্ৰাইবেল যিবোৰ ৰিভল্ট আছে সেইবোৰ দেখিবলৈ পোৱা গৈছিলে তো ব্ৰিটিছে লাহে লাহে বুজি পালে যে তেওঁলোকৰ যিটো ট্ৰেডিশ্যন আছে ছ'চিয়েল কাষ্টম আছে সেইবোৰত আমি হাত নিদিয়াই ভাল ঠিক আছে গতিকে তেওঁলোকৰ যিবোৰ প্ৰপাৰ্টি ৰাইটছ আছে গতিকে তাতো ট্ৰাইবেল ওমেনবিলাকক সমান অধিকাৰ দিবলৈ চেষ্টা কৰিছে ইকনমি স্কিম লৈ আনিছে আদিবাসী মহিলা সশক্তিকৰণ যোজনা আদিবাসী যিবোৰ মহিলা আছে তেওঁলোকক সশক্তিকৰণ কৰিব তাৰ আণ্ডাৰত কি কৰিব 1 লাখ টকালৈকে লোন প্ৰভাইড কৰিব ঠিক আছে আৰু তেওঁলোকক খুব কম ইণ্টাৰেষ্ট বেলেগ যদি বেংকৰ পৰা লোন লয় তেনে 8% 9% ইণ্টাৰেষ্ট ৰেট দিব লাগে কিন্তু গভৰ্ণমেণ্টে যিহেতু তেওঁলোকক 1 লাখ টকা লোন দিছে তাৰ ইণ্টাৰেষ্ট ৰেট মাত্ৰ 4% ঠিক আছে যাতে তেওঁলোকে নিজৰ এটা বিজনেছ আৰম্ভ কৰিব পাৰে ষ্টাৰ্ট আৰম্ভ কৰিব পাৰে নিজে তোমাৰ কি কৰিব পাৰে চেল্ফ এমপ্লয়মেণ্ট ল'ব পাৰে লিভলিহুড লৈ আনিব পাৰে ইট প্ৰমোট জেণ্ডাৰ ইকুৱেলিটি এণ্ড ফাইনেন্সিয়েল ইনক্লুজন ইয়াৰ ফলত কি হৈছে এতিয়া যিহেতু লোন পাবৰ কাৰণে তোমাৰ বেংকৰ একাউণ্ট থাকিব লাগিব গতিকে যিবোৰ আদিবাসী মহিলা আছে ট্ৰাইবেল ওমেন আছে সেইবোৰ ফাইনেন্সিয়েল ইনক্লুজন হৈছে আৰু তেওঁলোকৰ নিজৰ লিভলিহুড নিজে চেল্ফ এমপ্লয়মেণ্ট ল'ব পাৰিছে সেইকাৰণে জেণ্ডাৰ ইকুৱেলিটি হৈছে বাজেটেৰী ছাপোৰ্ট ট্ৰাইবেল ৱেলফেয়াৰ বাজেট ৰ'জ ফ্ৰম 4,497 crore in 2014 and 15 to 14,925 crore in 2025 and 26 2014-15 বৰ্ষত 4,400 বা 4,500 কোটি টকা ট্ৰাইবেল ৱেলফেয়াৰৰ কাৰণে খৰচ কৰিছিলে আৰু এতিয়া 10 বছৰ পিছত 2025 চনৰ পিছত 14,000 বা 15,000 কোটি টকা খৰচ কৰিছে এটা 10,000 কোটি টকা ইয়াত এড কৰা হৈছে ঠিক আছে গতিকে ট্ৰাইবেল ৱেলফেয়াৰৰ কাৰণে বাজেটত বহুতখিনি ছাপোৰ্ট কৰা হৈছে মাৰ্কিং এট 231% ইনক্ৰিজ সেইটো বাজেটে এলোকেশ্যনৰ ইমানখিনি ইনক্ৰিজ হৈছে ইকনমিক এম্পাৱাৰমেণ্ট মাইক্ৰ' ক্ৰেডিট টু ST SCGs তো চিডুল ট্ৰাইববিলাকো কি আছে চেল্ফ হেল্প গ্ৰুপ আছে আত্মসহায়ক গোট আছে তো সেইবিলাক মাইক্ৰ' ক্ৰেডিট তেওঁলোককো আমাৰ ইয়াত যেনেকৈ 10,000 টকাকৈ দিয়া আছে তেওঁলোককো 10,000 টকাকৈ দিছে তেওঁলোকে যাতে নিজাববীয়াকৈ হেৰি কৰিব পাৰে বিজনেছ ষ্টাৰ্ট কৰিব পাৰে ঠিক আছে এনেকুৱা ধৰণৰ কাৰণে It boosted per capita income by 22% and blessed enterprises count by 79%. তো এইবিলাক কওঁতে কি হৈছে যিখিনি শিডিউল ট্ৰাইব মানুহ আছে কমিউনিটি আছে তাৰ যিবোৰ পাৰ কেপিটা ইনকাম 22% ইনক্ৰিজ হোৱা দেখিবলৈ পোৱা গৈছে ইট ইজ এ ইনষ্টিটিউচনেল ছাপৰ্ট ফৰ ট্ৰাইবেল প্ৰডাক্ট এক্সিষ্ট বাট ইট ইজ আণ্ডাৰ ইউটিলাইজড ঠিক আছে তো ট্ৰাইবেল যিবোৰ প্ৰডাক্ট আছে সেইবোৰ ইনষ্টিটিউচনেল ছাপৰ্ট দি আছে এণ্টাৰপ্ৰেনাৰশ্বিপ ছাপৰ্ট স্কিমছ লাইক ষ্টেণ্ড আপ ইণ্ডিয়া ষ্টাৰ্টআপ ইণ্ডিয়া আমি পঢ়িবলৈ পাইছোঁ ঠিক আছে ষ্টেণ্ড আপ ইণ্ডিয়াও আহিছে এইম এট প্ৰমোটিং ST এণ্টাৰপ্ৰেনাৰশ্বিপ যিবোৰ ST কমিউনিটি পিপল আছে তেওঁলোকৰ মাজত এণ্টাৰপ্ৰেনাৰশ্বিপটো প্ৰমোট কৰিছে ঠিক আছে ছ'চিয়েল এম্পাৱাৰমেণ্ট স্পেচিয়েল চেণ্ট্ৰেল এছিষ্টেণ্ট টু TSP ফাণ্ডছ
ST families in agriculture লগত জড়িত হৰ্টিকালচাৰ চেৰিকালচাৰ এইবোৰৰ লগত জড়িত যিবোৰ ST ফেমিলি আছে তেওঁলোকক স্পেচিয়েল এছিষ্টেণ্ট প্ৰদান কৰা হৈছে ছ'চিয়েল এম্পাৱাৰমেণ্ট কৰিবৰ কাৰণে ঠিক আছে এক্সাম্পল হিচাপে PM ডক্সৰ যোজনা আছিলে 2021 চনত দিছিলে ইট অফাৰ্ছ স্কিল ট্ৰেইনিং এণ্ড ৱেষ্ট চেল্ফ এমপ্লয়মেণ্ট ছাপৰ্ট 2021 চনত যিটো PM ডক্সৰ যোজনা আছিলে কি হৈছিলে যিবোৰ চিডুল ট্ৰাইব পিপল আছিলে সেইবিলাকক স্কিল ট্ৰেইনিং দিছিলে আৰু চেল্ফ এমপ্লয়মেণ্টৰ কাৰণে ছাপৰ্ট কৰিছিলে ঠিক আছে তো এইবোৰ কিছুমান গভৰ্ণমেণ্টৰ ইনিচিয়েটিভ এটা আমি যে কৈছিলোঁ যে ধেবাৰ কমিশ্যন আহিছিলে ধেবাৰ কমিশ্যনটো কি কৈছিলে প্ৰথমে ধেবাৰ কমিশ্যন আহিছিলে ST ট্ৰাইবৰ লগত তাৰপিছত ধেবাৰ কমিশ্যন আকৌ আহিলে 97 PVTG লগত ঠিক আছে তো ধেবাৰ কমিশ্যনে সেই ট্ৰাইবৰ লগত ভালেমান ডিছকাশ্যন কৰিছে তো ধেবাৰ কমিশ্যন আৰু চাচা কমিউনিটি কিছুমান কমিটিৰ ৰেকমেণ্ডেশ্যন আছে আমি সেইবোৰ চাওঁ এই কমিটিৰ ৰেকমেণ্ডেশ্যনবিলাক মানে তোমাৰ যেতিয়া কি হয় সলিউশ্যন লিখিবৰ কাৰণে দিয়ে যে ট্ৰাইবেলবিলাকৰ এনেকুৱা ধৰণৰ প্ৰব্লেম হৈ আছে তুমি কেনেকুৱা ধৰণৰ সলিউশ্যন ল'বা এই সলিউশ্যনটো তুমি যে নিজে বিচাৰিব পৰা নাই একো প্ৰব্লেম নাই বহুত কমিটি আছে সেই কমিটিবোৰ আমি ষ্টাডি কৰিম সেই কমিটিৰ যিবোৰ ৰেকমেণ্ডেশ্যন আছে সেইবোৰকে আমি সলিউশ্যন হিচাপে আগবঢ়াব পাৰোঁ বা ৱে ফৰৱাৰ্ড হিচাপে আগবঢ়াব পাৰোঁ ঠিক আছে তো ধেবাৰ কমিশ্যন 1960 আহিছিলে এখন এডুকেশ্যন ৰিলেটেড ৰেকমেণ্ডেশ্যন আছিলে ঠিক আছে তো সেইটো টাইপৰ যিবোৰ মেম্বাৰ আছিলে তেওঁলোকৰ এডুকেশ্যনটো কেনেকৈ প্ৰমোট কৰিব ঠিক আছে সেইখিনিৰ ওপৰত ধেবাৰ কমিশ্যন আছিলে 1960 তাত কি কৈছে প্ৰভাইড মিড ডে মিলছ এতিয়া মিড ডে মিল দিলে কি হ'ব তেওঁলোকে যদি ঘৰত খাবলৈ পোৱা নাই এটলিষ্ট দুপৰীয়া এসাঁজ খাবলৈ পাম বুলি স্কুললৈ আহিবলৈ ষ্টাৰ্ট কৰি দিব ঠিক আছে তো তেওঁলোকে নিউট্ৰিশ্যনেল ছিকিউৰিটি দিয়া হ'ব তো মিড ডে মিল দিবৰ কাৰণে কৈছিলে ক্লথিং চৰকাৰৰ ফালৰ পৰা ইউনিফৰ্মটো দিবৰ কাৰণে কৈছিলে ফ্ৰী টেক্সট বুক আমাৰ এতিয়া জ্ঞান দীপিকা স্কিম আছিলে জ্ঞান দীপিকা স্কিমত আমাৰ কি হৈছিলে গ্ৰেজুৱেশ্যন লেভেলত 1500 টকাকৈ দিছিলে যাতে আমি কিতাপ কিনিব পাৰোঁ তেনেকুৱা ফ্ৰী বুক এতিয়াও ক্লাছ 8লৈকে ফ্ৰী বুক প্ৰভাইড কৰা হয় চৰকাৰী স্কুলবিলাকত ক্লথিং কাপোৰ প্ৰভাইড কৰা হয় ঠিক আছে মিড ডে মিল প্ৰভাইড কৰা হয় ৰাইটিং মেটেৰিয়েল কিতাপ পঢ়ি কিনিবৰ কাৰণে গৈছিলে টু অল ট্ৰাইবেল চিলড্ৰেন ইন বেকৱাৰ্ড এৰিয়াছ ঠিক আছে অপেন স্কুলছ ইন ট্ৰাইবেল লোকেলিটি ট্ৰাইবেল যিবোৰ লোকেল এৰিয়া আছে তাত স্কুল খুলিবৰ কাৰণে ৰেকমেণ্ড কৰিছিলে উইথ এটলিষ্ট 30 স্কুল গোয়িং চিলড্ৰেন ট্ৰাইবেল লোকেলিটিত যদি 30টা ট্ৰাইবেল ষ্টুডেণ্ট পোৱা যায় তেনেহ'লে তেওঁলোকৰ গৈ পেলাই এখন স্কুল খুলিবৰ কাৰণে গৈছিলে এডজাষ্ট স্কুল টাইমিং ঠিক আছে স্কুল টাইমিংটো এডজাষ্ট কৰিবৰ কাৰণে গৈছিলে ট্ৰাইবেলবিলাকে হয়তো ৰাতিপুৱা সোনকালে উঠে গতিকে ৰাতিপুৱা 7টা বা 12টালৈ টাইমিংটো কৰি দিওঁ তাৰপিছত 7টা বা 12টালৈ পঢ়ি পেলাই নিজৰ কামত জড়িত হৈ যাব পাৰিব ঠিক আছে নিজৰ ফেমিলি হেল্প কৰিব পাৰিব সেই ষ্টুডেণ্টবিলাকে তেনেকৈ স্কুল টাইমিংটো এডজাষ্ট কৰিবৰ কাৰণে গৈছিলে ভেকেশ্যনবোৰ এডজাষ্ট কৰিবৰ কাৰণে গৈছিলে হলিডেবোৰ এডজাষ্ট কৰিবৰ কাৰণে গৈছিলে তেওঁলোকৰ যিবোৰ কালচাৰেল এক্টিভিটি আছিলে সেই কালচাৰেল ইভেণ্ট আছে সেইবোৰ তেওঁলোকে পাৰ্টিচিপেট কৰিব পাৰে তাৰ কাৰণে হলিডে দিবৰ কাৰণে গৈছিলে টু এলাইন উইথ ট্ৰাইবেল ছ'চিঅ' কালচাৰেল লাইফ ট্ৰাইবেল যিটো ছ'চিঅ' কালচাৰেল লাইফ আছে তাৰ পৰা এলাইন কৰিব পৰাকৈ আমাৰ স্কুল টাইমিং ভেকেশ্যন হলিডেবোৰ প্লেন কৰিবৰ কাৰণে গৈছিলে ক্ৰিয়েট এ ট্ৰাইবেল ফ্ৰেণ্ডলি কালচাৰেল এটমছফিয়াৰ ইন স্কুলত ট্ৰাইবেল ফ্ৰেণ্ডলি এতিয়া ট্ৰাইবেলবিলাকক কি হয় স্কুলত উপলুঙা কৰা দেখা যায় তেওঁলোকক জোকোৱা দেখা যায় এই ট্ৰাইবেল এই চিনি এনেকৈ কৰিবলৈ উপলুঙা কৰা দেখিবলৈ পোৱা যায় গতিকে ইয়াত কি কৈছে স্কুলবিলাকৰ যাতে ট্ৰাইবেল যিবোৰ ষ্টুডেণ্ট আছে তেওঁলোকে এটা ফ্ৰেণ্ডলি এনভাইৰনমেণ্ট পায় ঠিক আছে ট্ৰাইবেল ফ্ৰেণ্ডলি কালচাৰ এটা ডেভেলপ হয় ক্ৰিয়েট কৰিব পাৰোঁ তেনেকুৱা এটা এনভাইৰনমেণ্ট ক্ৰিয়েট কৰিব তাৰ কাৰণে চেষ্টা কৰিব লাগিব তেওঁলোকে আহি পেলাই এনেকুৱা ফিল নকৰে যে স্কুলত মই কিয় আহিলোঁ মই স্কুলত নাযাওঁ কাৰণ মই স্কুলত বহুতে বুলি কৰে মোক বহুতে জোকাই থাকে মোক বহুতে ডিছক্ৰিমিনেশ্যন প্ৰেক্টিছ কৰে সেইকাৰণে মই স্কুলত নাযাওঁ তেনেকুৱা আছে মনোভাৱ এটা নাহে তেওঁলোকৰ যদি ইকুৱেল ট্ৰিটমেণ্ট দিয়ে সেইটো ব্যৱস্থা তেনেকুৱা এটা এনভাইৰনমেণ্ট ক্ৰিয়েট কৰিব লাগিব কঠাৰী কমিশ্যনে কৈছে কঠাৰী কমিশ্যন লেটাৰ এণ্ডৰ্ছড দিছ ৰেকমেণ্ডেশ্যন এণ্ড এম্ফেচাইজ এডুকেটিং ট্ৰাইবেল পেৰেণ্টছ চাইমেলটেনিয়াছলি তো ইয়াৰ পিছত আছিলে কঠাৰী কমিশ্যন কঠাৰী কমিশ্যনে কি কৈছিলে সেই ধেবাৰ কমিশ্যনে 1960 যিখিনি এডুকেশ্যন ৰিলেটেড ৰেকমেণ্ডেশ্যন দিছিলে সেইবোৰ এণ্ডৰ্ছমেণ্ট কৰিছিলে আৰু এইটোৱে এম্ফাচিছ কৰিছিলে যে ট্ৰাইবেল কেৱল যিবোৰ চিলড্ৰেন আছে সিহঁতকে নহয় ট্ৰাইবেল যিবোৰ পেৰেণ্টছ আছে সেইবোৰ এডাল্ট হয় সেই এডাল্ট যিবোৰ ট্ৰাইবেল পেৰেণ্টছ আছে তেওঁলোককো আমি সমানে এডুকেটেড কৰিব লাগিব ঠিক আছে চাচা কমিটি আহিছিলে ৱেলফেয়াৰ অফ ST তাৰ কাৰণে কি ৰেকমেণ্ডেশ্যন দিছিলে চাচা কমিটিয়ে ৰেকগনাইজ এণ্ড এনফৰ্চ ট্ৰাইবেল ৰাইটছ অভাৰ ফৰেষ্ট ফ'ৰ্চেছ যে ফৰেষ্টৰ যিবোৰ ৰিচ'ৰ্চেছ আছে সেই ফৰেষ্ট ৰিচ'ৰ্চেছবিলাকৰ ওপৰত তেওঁলোকৰ যিটো ট্ৰাইবেল ৰাইটছ আছে সেইটো ৰেকগনাইজ কৰিব লাগিব আৰু এনফৰ্চ কৰিব লাগিব ঠিক আছে এষ্টাব্লিছ ট্ৰাইবেল স্পেচিফিক স্কুল এণ্ড প্ৰমোট এডুকেশ্যন ইন ট্ৰাইবেল লেংগুৱেজ ট্ৰাইবেল লেংগুৱেজৰ ওপৰত যিটো এডুকেশ্যন আছে সেইটো প্ৰমোট কৰিব লাগিব আৰু ট্ৰাইবেল স্পেচিফিক স্কুলবোৰ এষ্টাব্লিছ কৰিব লাগিব ঠিক আছে এতিয়া সেই ট্ৰাইবেল স্পেচিফিক স্কুলবিলাকত কি কৰা হ'ব ট্ৰাইবেলৰ লেংগুৱেজটোত পঢ়োৱা হ'ব তেওঁলোকৰ মাডাৰ টাংটোত পঢ়োৱা হ'ব তেওঁলোকৰ স্ক্ৰিপ্টটো শিকোৱা হ'ব ৰাইট এইদৰে কওঁতে তেওঁলোকৰ লেংগুৱেজটো জীয়াই থাকিব লেংগুৱেজটো জীয়াই থাকিলেহে এতিয়া মানুহৰ আইডেণ্টিটি ক'ৰ পৰা আহে মেইনলি লেংগুৱেজৰ পৰা আহে লেংগুৱেজটো কোনে কয় যে তুমি আমুকৰ পৰা আহিছা অসমীয়া কৈ দিলে কৰিব তুমি অসমৰ পৰা আহিছা ৰাইট বেংগলী শুনিলে তুমি কৈ দিব তুমি কলিকতাৰ পৰা আহিছা বা বেংগলৰ পৰা আহিছা তো সেই লেংগুৱেজটো তোমাৰ কি হ'ব প্ৰিজাৰ্ভেশ্যন হ'ব সেইটো প্ৰমোট হ'ব ঠিক আছে
তেওঁলোকৰ কালচাৰটো প্ৰমোট হ'ব ফৰ্ম ট্ৰাইবেল ডেভেলপমেণ্ট বৰ্ডছ টু ইম্প্ৰুভ ছ'চিঅ' ইকনমিক কণ্ডিশ্যন তেওঁলোকৰ ছ'চিঅ' ইকনমিক কণ্ডিশ্যনটো ইম্প্ৰুভ কৰিবৰ কাৰণে ট্ৰাইবেল ডেভেলপমেণ্ট বৰ্ডবোৰ গঠন কৰিব লাগিব ঠিক আছে ইনহেন্স পলিটিকেল ৰিপ্ৰেজেণ্টেশ্যন এণ্ড পাৰ্টিচিপেশ্যন অফ ট্ৰাইবেলছ তো ট্ৰাইবেলবিলাকৰ পলিটিকেল ৰিপ্ৰেজেণ্টেশ্যন বঢ়াব লাগিব এটা পলিটিকেল ৰিপ্ৰেজেণ্টেশ্যন কিয় জৰুৰী আমি বাৰে বাৰে ডিছকাছ কৰি আছোঁ যদি সেই কমিউনিটিবিলাকৰ ইছ্যুজবিলাক প্ৰব্লেমবিলাক ঘটনা যদি উত্থাপনে নহয় তো মানুহে কেনেকৈ গম পাব তেওঁলোকৰ ইছ্যুবিলাক ছল্ভ কৰিবৰ কাৰণে কেনেকৈ বিল বনাব কেনেকৈ পলিচি আনিব কেনেকৈ এক্ট আনিব কেনেকৈ স্কিম আনিব গতিকে তেওঁলোকৰ প্ৰব্লেমখিনিটো জনাবলৈ কোনোবা থাকিব লাগিব গতিকে তেওঁলোকক সদনতে হওক বিধানসভাতে হওক লোকসভাতে হওক ৰাজ্যসভাতে হওক পঞ্চায়তে হওক সকলোতে ৰিজাৰ্ভেশ্যন দিয়া আছে ৰিজাৰ্ভেশ্যনৰ আণ্ডাৰত তেওঁলোকৰ মানুহখিনিয়ে কি কৰিছে যিবোৰ কেণ্ডিডেট আছে সেইবোৰ নিৰ্বাচিত কৰি পঠিয়াইছে গতিকে তেওঁলোকৰ পলিটিকেল ৰিপ্ৰেজেণ্টেশ্যন হৈছে তেওঁলোকে সেই ট্ৰাইবেল কমিউনিটিবিলাকৰ যিখিনি প্ৰব্লেমছ আছে সেইবোৰ কমপ্লেইন আছে সেইবোৰ তাত উত্থাপন কৰিব পাৰিছে গতিকে তেওঁলোকৰ ছ'চিঅ' ইকনমিক ডেভেলপমেণ্টৰ কাৰণে স্কিম আনিব পাৰিছে ইনিচিয়েটিভ ল'ব পাৰিছে ঠিক আছে তাৰপিছত এইবোৰ ষ্ট্ৰেংথেন লেণ্ড ৰাইটছ ল' টু প্ৰিভেণ্ট এলিয়েনেশ্যন এণ্ড এনচিঅ'ৰ ফেয়াৰ কম্পেনচেশ্যন গতিকে তেওঁলোকৰ নিজৰ মাটিৰ ওপৰত অধিকাৰ আছে গতিকে তেওঁলোকৰ যদি কেতিয়াবা চৰকাৰে যদি লেণ্ড একুইজিশ্যন কৰে ফৰ গ্ৰেটাৰ ইকনমিক ডেভেলপমেণ্ট ঠিক আছে তেতিয়াহ'লে কি কৰিব তেওঁলোকক ফেয়াৰ কম্পেনচেশ্যন দিবৰ কাৰণে দিছে ঠিক আছে তেওঁলোকক এলিয়েনেট কৰি দিব দিয়া নাই ঠিক আছে তেওঁলোকৰ ৰিহেবিলিটেশ্যন ৰিছেটেলমেণ্টৰ ওপৰত গুৰুত্ব দিব দিছে আৰু যিবোৰ বেছিক ৰাইট আছে সেইবোৰ প্ৰভাইড কৰিব কাৰণে দিছে ঠিক আছে এতিয়া ইয়াত মাইনৰ ফৰেষ্ট প্ৰডিউচৰ কথা কৈছে মাইনৰ ফৰেষ্ট প্ৰডিউচৰ কি কৈছে তোমাৰ MSPটোৰ কথা কৈছে যাত ইয়াত MSP তাৰ কিমান কি দিয়া হয় তো ইয়াত কৈছে দ্য মিনিষ্ট্ৰি অফ ট্ৰাইবেল এফেয়াৰ্ছ হেজ ৰিভাইজ দ্য মিনিমাম ছাপৰ্ট প্ৰাইচ ফৰ দ্য MFP মানে মাইনৰ ফৰেষ্ট প্ৰডিউচ MFP লিষ্ট and has included 14 additional MFPs in the list. তো মিনিষ্ট্ৰি অফ ট্ৰাইবেল এফেয়াৰ্ছে কি কৰিছে যিখন MSP মিনিমাম ছাপৰ্ট প্ৰাইচৰ যিখন লিষ্ট থাকে তাত তোমাৰ কি কৰিছে 14টাকে মাইনৰ ফৰেষ্ট প্ৰডিউচ এড কৰিছে ঠিক আছে তো খুবেই ভাল খবৰ এটলিষ্ট সেইকেইটা যিকেইটা মাইনৰ ফৰেষ্ট প্ৰডিউচ আছে সেইখিনি যেতিয়া ট্ৰাইবেল মানুহখিনিয়ে আনিব সেইখিনি তোমাৰ কি হ'ব এটা মিনিমাম নিৰ্দিষ্ট প্ৰাইচত সেইখিনি চৰকাৰক বেচিব পাৰিব এতিয়া কেতিয়াবা কি হয় সেই মাইনৰ ফৰেষ্ট প্ৰডিউচবিলাক তেনেকৈ আমাৰ খেতিয়কে খেতি কৰে নি পেলাই বজাৰত সঠিক মূল্য নাপায় ঠিক তেনেদৰে সেই ট্ৰাইবেল কমিউনিটিবিলাক মাইনৰ ফৰেষ্ট প্ৰডিউচবিলাক লৈ যাব কিন্তু বজাৰত সঠিক মূল্য নাপায় তো কি কৈছে মিনিষ্ট্ৰি অফ ট্ৰাইবেল এফেয়াৰ্ছে তেওঁলোকৰ ৰিএচুৰেঞ্চ দিছে যে তোমালোকে টেনশ্যন ল'ব নালাগে তোমালোকে যিখিনি মাইনৰ ফৰেষ্ট প্ৰডিউচ আছে আনিবা আৰু আমি চৰকাৰে তোমালোকৰ পৰা MSPত লৈ ল'ম মিনিমাম ছাপৰ্ট প্ৰাইচত লৈ ল'ম ঠিক আছে তো তেওঁলোকে তাৰ সঠিক মূল্য পাব ঠিক আছে আৰু খুবেই ভাল খবৰ ইম্পৰ্টেঞ্চ অফ মাইনৰ ফৰেষ্ট প্ৰডিউচ তো আমি যে পঢ়ি আছোঁ মাইনৰ ফৰেষ্ট প্ৰডিউচ তাৰটো ইম্পৰ্টেঞ্চবোৰ কি আছে প্ৰথমতে কৈছে মাইনৰ ফৰেষ্ট প্ৰডিউচ ৰেফাৰ্ছ টু নন উড ফৰেষ্ট প্ৰডিউচ নন উড দেই বেম্বুটো উড হয়নে নহয় বেম্বু বাঁহ বেটটোক কেন বুলি কয় উড হয়নে নহয় নহয় উড নহয় গ্ৰাছ হয় ঠিক আছে তো MFPয়ে মাইনৰ ফৰেষ্ট প্ৰডিউচৰ কি হয় যিবোৰ নন উড ফৰেষ্ট প্ৰডাক্ট আছে সেইবোৰক ৰেফাৰ কৰিছে ইট ইনক্লুড প্ৰডাক্ট লাইক বেম্বু কেন ফডাৰ লিভছ গামছ ঠিক আছে আঠাবোৰ যে ওলাই যেন গছবিলাকত যিবোৰ ৰাবাৰ গছ আছে সেইবোৰ এনেকৈ কাটি পেলাই থৈ দিয়ে এনেকৈ পট এটা এনেকৈ বাল্টি এটা এনেকৈ থৈ দিয়ে সৰুকৈ ঠিক আছে তাত কি হয় আঠাবোৰ জমা হ'বলৈ থয় গাম ৱেক্সেছ ডাইজ ৰেজিনছ এণ্ড মেনি ফৰ্মছ অফ ফুড ইনক্লুডিং নাট এণ্ড ৱাইল্ড ফ্ৰুটছ ঠিক আছে তো সেইবোৰ কি কৰিব ট্ৰাইবেল কমিউনিটিৰে সেইবোৰ গোটাই পেলাই তাৰপৰা বিভিন্ন সামগ্ৰী বনাব বা সেইবোৰ ডাইৰেক্ট বজাৰত বেচিবলৈ যায় ঠিক আছে The MFPs are a major source of livelihood for tribals. Collection and sale of MFPs contribute to 40 to 60% of tribal annual income. তো ট্ৰাইবেল যিবোৰ কমিউনিটি আছে তেওঁলোকৰ মেইন ইনকামটো ক'ৰ পৰা আহে মাইনৰ ফৰেষ্ট প্ৰডিউচৰ পৰা আহে গতিকে সেইটোৱে বুজায় তাৰ ছিগনিফিকেঞ্চ কিমান আৰু সেইবিলাকৰ ওপৰত এতিয়া ট্ৰাইবেল এফেয়াৰ্ছ মিনিষ্ট্ৰীয়ে কি দি দিছে MSP দি দিছে MFP provide food, shelter, medicine and cash income for forest dwellers. The MFP sector has the potential to create about 10 million work days annually. ঠিক আছে তো MFP যিটো ছেক্টৰ আছে সি কি কৰিব পাৰে 10 মিলিয়ন মানুহক তেওঁলোকে সেই ছেক্টৰটোৱে কাম দিব পাৰে বহুত ডাঙৰ ছেক্টৰ এইটো MFP ছেক্টৰটো Since the most of the MFPs are collected and used and sold by women, it also ensures women empowerment. যেহেতু এইবোৰ most of the MFP minor forest produce কোনে কালেক্ট কৰে women কালেক্ট কৰে বেছে কোনে women কৰে গতিকে সেইটো কি কৈছে womenৰ এম্পাৱাৰমেণ্ট আনিছে জেণ্ডাৰ ইকুৱেলিটি আনিছে এইখন ট্ৰাইবেল ছ'চাইটিত
এতিয়া MFP লগত কিছুমান ইস্যু আছে সেই ইস্যুবোৰ কি ডিক্ৰিজ ইন MSP তো MSP তেওঁলোকৰ কি হৈছে যিটো দাম দিছে সেইটো লাহে লাহে কমিবলৈ ধৰিছে চৰকাৰে প্ৰথমতে কৈছিলে যে তোমালোকে MFPবোৰ মই 50 টকাত কিনিম লাষ্টত ক'লে নাই 50 টকা বেছি হৈছে মই 40 টকাতহে কিনিম তো MSPটো ডিক্ৰিজ হৈ গৈছে ৰিভিজন ইন MSP অফ চাৰ্টেন MFP negatively impact tribal livelihood by weakening the forest-based economy তো forest-based economy to weak হৈ গৈছে unorganized market demand lack of organized demand and market access lead to poor economic return এটা তেওঁলোকে মাৰ্কেট এখনো পাব লাগিব ন য'ত এই মাৰ্কেটখনত যিবোৰ মানুহৰ ফৰেষ্ট প্ৰডিউচ আছে তাৰ ডিমাণ্ড থাকে এতিয়া বাৰু ৰাস্তা ঘাটে বিকি আছে তাৰ কোনো ডিমাণ্ডে নাই তো মানুহে নিকিনিব তেওঁলোকে আৰ্নিং ক'ৰ পৰা হ'ব কাৰণ তেওঁলোকে ভাল চাই মাৰ্কেট এক্সেছ লাগিব য'ত এই বস্তুবোৰ ডিমাণ্ড থাকে ঠিক আছে Example, in Chhattisgarh, low prices and unsustainable harvesting of medicinal plants prevail. ঠিক আছে poor infrastructure and poor harvest scheme. এটা কি absence of storage facilities, processing units, grading skill at a village level reduces tribal income potential. তো তেওঁলোকে বস্তুবোৰ গোটালে জানিবা কিন্তু ষ্ট'ৰ কৰিব পৰা নাই গতিকে সেইবোৰ বেয়া হৈ যাব ঠিক আছে বেয়া হৈ যাব গতিকে তেওঁলোকক কি হৈছে সেইবোৰ প্ৰচেছিং ইউনিট যিবোৰ নাথাকে এতিয়া ফুড প্ৰচেছিং কৰিবৰ কাৰণে ট্ৰাই ফুড বনাইছিলে ঠিক আছে ট্ৰাইবেল ছ'চাইটিবিলাকত কিন্তু ফুড প্ৰচেছিং যদি ইউনিটে যদি তাত নবহায় তেনেহ'লে ফুড প্ৰচেছিং কেনেকৈ কৰিব তো সেইবোৰ ইনফ্ৰাষ্ট্ৰাকচাৰ বহুত প'ৰ হৈ আছে হাৰ্ভেষ্ট স্কুল বহুত প'ৰ হৈ আছে ষ্ট'ৰেজ ফেচিলিটি বহুত প'ৰ হৈ আছে আনফেভাৰেবল টেক্স ষ্ট্ৰাকচাৰ ইনকনচিষ্টেণ্ট টেক্স ৰেজিম ফৰ দ্য MFPs লাইক টেণ্ডু লিভছ leg and sal seeds create barrier for trade fair trade and need rationalization এটা যিবোৰ খাল গছবোৰ দেখিছোঁ খাল গছৰ এটা খাল গছ আমাৰ কি বনায় এইটো দৰ্জা খিৰিকী ফ্ৰেমবোৰ বনায় আৰু সেইবোৰ বহুত গধুৰ হয় আৰু সেইবোৰ কিটা ঘূনে নাখায় বহুত ভাল হয় তো খাল গছৰ যিবোৰ ডিমাণ্ড আছে কিন্তু তাৰ ওপৰত কি যিটো টেক্স লগোৱা হয় সেইটো ইনকনচিষ্টেণ্ট হয় ঠিক আছে গতিকে সেইবোৰে ফেয়াৰ ট্ৰেডিঙত ব্যাঘাত জন্মাইছে ৰেষ্ট্ৰিক্টিভ গভৰ্ণমেণ্ট পলিচিছ এতিয়া যিবোৰ গভৰ্ণমেণ্ট পলিচি কিছুমান ৰেষ্ট্ৰিক্টিভ আছে কিছুমান মাইনৰ ফৰেষ্ট প্ৰডিউচ যেনেকৈ এতিয়া মই ক'লোঁ শাল গছ ঠিক আছে সেইবিলাকৰ কি হয় তোমাৰ পলিচি কনষ্ট্ৰেইন দেখিবলৈ পোৱা যায় সেইবোৰ লিমিট ডমেষ্টিক ইউজৰ কাৰণেহে ব্যৱহাৰ কৰিব দিয়ে এতিয়া গভৰ্ণমেণ্টে কৈছে যিটো শাল গছ আছে শাল গছ এতিয়া বহুত ব্যৱহাৰ কৰা যায় গতিকে শাল গছৰ কেতিয়াবা কি হয় এতিয়া যেনেকৈ ৰেড চেণ্ডেলটো ঠিক আছে ৰেড চেণ্ডেলটো তোমাৰ কি কয় সেইটো ইয়াৰ পৰা নি পেলাই মনে মনে বেলেগত বেছি দিয়ে এতিয়া সেইটো ফৰেইন কাণ্ট্ৰিত এক্সপৰ্ট কৰাটো এইটো বেণ্ড হৈ আছে ঠিক আছে তো সেইটো স্মাগলিং কৰা দেখিবলৈ পোৱা যায় তো যোৰ ৰেড চেণ্ডেল আছে লাল চেণ্ডেল সেইটো স্মাগলিং কৰিবলৈ দেখিবলৈ পোৱা যায় ঠিক তেনেকৈ এতিয়া ফৰেষ্টৰ যিবোৰ হেৰি আছে কাঠ আছে ফৰেষ্টৰ কাঠবিলাকো বহুতখিনি স্মাগলিং কৰিবলৈ দেখিবলৈ পোৱা যায় ঠিক আছে এতিয়া গভৰ্ণমেণ্টে এটা এখন ৰেষ্ট্ৰিকশ্যন দিছে যে তোমালোকে ফৰেষ্টৰ এতিয়া কাঠ লাগে বুলি গোটেই ফৰেষ্টখন কাটিটো শেষ কৰিব নোৱাৰা ঠিক আছে গতিকে সেইবোৰ কনজাৰ্ভেশ্যন কৰিব লাগিব গতিকে তাৰ কাটাটো এটা ৰেষ্ট্ৰিকশ্যন আছে কমাৰ্চিয়েল ইউজত এটা ৰেষ্ট্ৰিকশ্যন আছে কিন্তু সেইকাৰণে তাত কি দেখিবলৈ পোৱা যায় সেই ৰেষ্ট্ৰিকশ্যনবিলাকে সেই স্মাগলিংটো বেছিকৈ হোৱা দেখিবলৈ পোৱা যায় ঠিক আছে আদিবাসী আৰু বনবাসীৰ কথা আপুনি কৈছে ডিবেট এটা হৈ গৈছে আদিবাসী কোন বনবাসী কোন দ্য কমিউনিটি ইজ বিং এগেইন ব্ৰট টু দ্য ফৰফ্ৰণ্ট অফ ইণ্ডিয়ান পলিটিক্স আদিবাসী এণ্ড বনবাসী ইন দ্য ৰিচেণ্ট ডিবেট আদিবাসী ইজ দ্য ৰাইট টাৰ্ম টু বি ইউজ ফৰ দ্য ইণ্ডিয়ান ট্ৰাইবছ তো ইণ্ডিয়ান ট্ৰাইববোৰৰ কাৰণে কি কৈছে আদিবাসী ৱৰ্ডটো ইউজ কৰিবৰ কাৰণে কৈছে সেইটো ৰাইট টাৰ্ম বুলি কৈছে তো যেতিয়া আমি লিখিম ইণ্ডিয়ান ট্ৰাইব সেইটো যেন তুমি তাৰ সলনি যে কিবা ৱৰ্ড লিখিব বিচাৰিছা তোমালোকে লিখিবা আদিবাসী ঠিক আছে এজ ইট ৰেফাৰ্ছ টু দ্য পিপুল হু ৱেৰ দেয়াৰ ইন দ্য কাণ্ট্ৰি চিন্স দ্য ভেৰি বিগিনিং ঠিক আছে তো তেওঁলোকৰ ইণ্ডিজিনিয়াছ টাইপ ইণ্ডিয়াৰ যিবোৰ ট্ৰাইব আছে সেইবোৰ কি হয় ইণ্ডিজিনিয়াছ টাইপ তেওঁলোকে একদম আৰম্ভণিৰ পৰা আছে সেই এনচিয়েণ্ট টাইমৰ পৰা ইয়াত আছে ৰাইট বহুত চেঞ্চুৰী থৈ পেলাই ইয়াতে আছে একদম বিগিনিঙৰ পৰা ইয়াতে আছে গতিকে তেওঁ আদিবাসী বুলি আদি মানে আৰম্ভণি আদিবাসী আৰম্ভণিৰ পৰা তেওঁলোক ইয়াতে আছে এণ্ড বনবাসী অন দি আদাৰ হেণ্ড ইজ ডিভিজিভ টাৰ্ম whereby it is intended to convey a particular community that they belong only to the forest তো যিবিলাকে কেৱল ফৰেষ্টত বাস কৰে তেওঁলোকক বনবাসী বুলি কোৱা হয় বনবাসী মানে কি বনত বাস কৰে যিবোৰ বনত বাস কৰে তেওঁলোকক বনবাসী বুলি কোৱা হয় আৰু আদিবাসী বুলি এইকাৰণে কৈছে তেওঁলোকে কাৰণ এই দেশখনত আৰম্ভণিৰ পৰাই বসবাস কৰি আছে গতিকে ইণ্ডিয়াৰ যিবোৰ ইণ্ডিজিনিয়াছ ট্ৰাইব আছে তাক যদি বেলেগ ৱৰ্ডেৰে ক'ব লাগে তাক আমি বনবাসী বুলি নকওঁ বনবাসী বুলি ক'লে কেৱল ফৰেষ্টত বাস কৰা সকলোকে বুজায় হয়তো এনেকুৱা হ'ব পাৰে যিবোৰ নমাডিক এতিয়া আজিৰ পৰা ছাপ'জ মানুহ এটাই বা কিছুমান কমিউনিটিয়ে ডিচিশ্যন ল'লে যে আজিৰ পৰা আমি ছ'চাইটিত নাথাকোঁ মেইন ষ্ট্ৰীম ছ'চাইটি নাথাকোঁ আমি ফৰেষ্টত গৈ পেলাই বসবাস কৰিম তেওঁলোক বনবাসী হৈ গ'ল তেওঁলোকতো আমি ইণ্ডিজিনিয়াছ ট্ৰাইব বুলি ক'ব নোৱাৰোঁ ৰাইট গতিকে আমাৰ যিটো ইণ্ডিজিনিয়াছ ট্ৰাইব আছে তেওঁলোকক আদিবাসী বুলিহে কোৱা হ'ব কল কিৰাত ভিল which are important tribes of India have been referred to as Banwasi or real inhabitants of the forest ঠিক আছে
Government scheme related to MFP minor forest producer লগত government যিবোৰ স্কিম আছে সেইবোৰ কি কি আছে বন্ধন বিকাশ যোজনা বনৰ যিবোৰ ধন পোৱা যায় সেইবোৰ বিকাশ কেনেকৈ কৰিম বনৰ যিবোৰ ৰিসোৰ্স পোৱা যায় ফৰেষ্টৰ যিবোৰ ৰিসোৰ্স আছে সেইবোৰ বিকাশ কেনেকৈ কৰিম বন্ধন বিকাশ যোজনা or বন্ধন scheme a component of the mechanism for marketing of the minor forest produce so minor forest আছে সেইবোৰ marketing ৰ কাৰণে এটা mechanism লৈ আনিছে তো minimum support price MSP and development of value chain for MFP তো যিবোৰ MFP আছে minor forest produce আছে সিহঁতৰ কি কৈছে marketing ৰ কাৰণে এটা mechanism লৈ আনিছে সেইটো হ'ল বন্ধন scheme বা বন্ধন বিকাশ যোজনা it was launched in 2018 2018 চনত আহিছিলে বন্ধন বিকাশ যোজনা কোনে ইমপ্লিমেন্ট কৰিব ট্ৰাইফেডে কৰিব আমি কৈছো ট্ৰাইফেড as it is a nodal agency at a national level Bandhan startup is a well thought master plan for the socio-economic development of the tribal population of the country this scheme include an initiative targeting livelihood generation for tribal gatherers transforming them into entrepreneurs tribal jibu gather ase khato ki kobo livelihood dibo aru tenok entrepreneur le rupantorit koribo the idea is to set up tribal community owned bandhan vikas kendra clusters in predominantly forested tribal district jikhini forest district of forest tribal community বেছিকে থাকে forest area বেছিকে আছে তাৰ বন্ধন বিকাশ কেন্দ্ৰ ক্লাষ্টাৰ স্থাপন কৰিব The Bandhan Vikas Kendra cluster shall constitute 15 tribal self-help group. Bandhan Kendras is compromising up to 20 tribal NTFP gatherers. ঠিক আছে তো তাৰ বিলাক তোমাক যিবোৰ ট্ৰাইবেল যিবোৰ সেলফ হেল্প গ্ৰুপ আছে তে সেই বন্ধন কেন্দ্ৰ ক্লাষ্টাৰ বিলাকক তেওঁলোকক সোমোৱাই দিয়া হ'ব ঠিক আছে 100% সেন্ট্ৰেল গভৰ্নমেন্ট ফান্ডেড আৰু সেইটো সম্পূৰ্ণ ফান্ড কোনে দিব সেন্ট্ৰেল গভৰ্নমেন্টে দিব মানে সেন্ট্ৰেল সেক্টৰ স্কিম উইথ ট্ৰাইফেড প্ৰভাইডিং 15 lakhs for its 300 member বন্ধন কেন্দ্ৰ ক্লাষ্টাৰ তো বন্ধন বিকাশ যোজনা আনিছিলে 2018 চনত আনিছিলে এটো কিহৰ কাৰণে আনিছিলে যিবোৰ মাইনৰ ফৰেষ্ট প্ৰডিউচ আছিলে সেইবোৰ মাৰ্কেটিংৰ ব্যৱস্থা কৰিব এন্টাৰপ্ৰেনাৰশিপ বহাব ট্ৰাইবেল যিবোৰ গেডাৰ আছে সেইবোৰ এন্টাৰপ্ৰেনাৰ হিচাপে লৈ আনিব এটো ইমপ্লিমেন্ট কোনে কৰিব ট্ৰাইফেডে কৰিব ঠিক আছে পুৰা গভৰ্নমেন্ট সেন্ট্ৰেল সেক্টৰ স্কিম হয় ফান্ডিং গভৰ্নমেন্টে কৰিব তাৰ আন্ডাৰত কি বনাব বন্ধন বিকাশ কেন্দ্ৰ ক্লাষ্টাৰ বনাব ঠিক আছে এই বন্ধন বিকাশ কেন্দ্ৰ ক্লাষ্টাৰ বুলৰ কি কৰিব মিনিমাম 300 মেম্বাৰ এড কৰিব মেম্বাৰ হিচাপে সেলফ হেল্প গ্ৰুপকো সোমাব ঠিক আছে আৰু তাত ট্ৰাইফেডে 15 লাখকে প্ৰত্যেকটো মেম্বাৰকে দিব Way forward, MFP contributes to the livelihood and alleviates poverty of nearly 100 million people. Ensuring fair returns to these poor people is the duty of the state. ঠিক আছে MFP কি কৈছে তেওঁলোকৰ livelihood হয় গতিকে তেওঁলোকে কি কৈছে প্ৰায় 100 মিলিয়ন ট্ৰাইবেল পিপলক পভাৰ্টিৰ পৰা উলিয়াই লৈ আহিছিলে তো MFP টোৰ ওপৰত চৰকাৰে কেনে গুৰুত্ব দি আছে মানুহ পৰিচয়ৰ ওপৰত আৰু সেইটো ওপৰতে ট্ৰাইবেল যিবোৰ পিপল আছে সিহঁতৰ ইনকামটো তাৰ ওপৰতে ডিপেন্ড কৰে আৰু সেই MFP টো এটা পপুলাৰ কৰাৰ কাৰণে তাৰ ইনিচিয়েটিভ লোৱাৰ কাৰণে প্ৰায় 100 মিলিয়ন ট্ৰাইবেল পপুলেশ্যন পভাৰ্টিৰ পৰা ওলাই আহিছে ঠিক আছে The capacities of the state procurement agencies most of the which are seriously under-equipped to handle large-scale procurement need to be enhanced ঠিক আছে ষ্টেটৰ প্ৰকিউৰমেণ্ট এজেন্সি এটা যিবোৰ MFP আছে বজাৰটো ভাল মূল্য নাপায় গতিকে কি কৰিব লাগিব যেনেকৈ আমাৰ FCA প্ৰকিউৰমেণ্ট কৰে PDS সিস্টেমটো হেৰিৰ পৰা ফাৰ্মৰ পৰা ঠিক তেনেকৈ এতিয়া যিবোৰ ট্ৰাইবেলৰ MFP আছে মাইনৰ ফৰেষ্ট প্ৰডিউচ আছে সেইবোৰ প্ৰকিউৰমেণ্ট কৰিবৰ কাৰণে ষ্টেট প্ৰকিউৰমেণ্ট এজেন্সি কিছুমান বনাবৰ কাৰণে কৈছে Better monitoring and ensuring greater awareness among the tribal and other traditional forest dweller. তেওঁলোকৰ মাজত আমি awareness আনিব লাগিব যে তোমালোকে MFP to MSP বেচিব পাৰিবা এটো বেচিলে তোমালোকৰ লিভলিহুড আহি যাব তোমালোকে পভাৰ্টি পৰা ওলাব পাৰিবা ৰাইট ইনকাম এটা হৈ থাকিব ঠিক আছে তো ৰাইটস আৰু অপৰচুনিটি যিবোৰ আছে তেওঁলোকৰ মাজত আমি awareness আনিব লাগিব এটা আকৌ এটা এক্ট আছে Scheduled Tribe and Other Traditional Forest Dweller Recognition of Forest Rights Act 2006 যিখন আমি অলৰেডি পাইছো তাৰ বিষয়ে অকমান চাই লওঁ এটো ইম্পৰ্টেন্ট This act was enacted to protect the marginalized socio-economic class of citizens, balance the right to the environment with the right of life and livelihood. It recognizes the right of the forest-dwelling tribal communities and other traditional forest dwellers to resources of forest on which these communities are dependent for a variety of needs, including livelihood. ঠিক আছে This act encompasses rights to self-cultivation and habitation which are usually regarded as individual rights,
গতিকে কি কৈছে ইয়াত ৰাইট টু সেলফ কাল্টিভেশ্যন তেওঁলোকে খেতি কৰিব পাৰিব ট্ৰাইবেল কমিউনিটিৰ মানুহবিলাকে হেবিটেশ্যন থাকিব পাৰিব সেইটো তেওঁলোকে হয় ইণ্ডিভিজুৱেল ৰাইট হয় ট্ৰাইবেল কমিউনিটি তেওঁলোকে ফৰেষ্টৰ মাজত এতিয়া ফৰেষ্টৰ কিবাকে জুম খেতি কৰে তেওঁলোকে ঠিক আছে তেওঁলোকে ফৰেষ্টতে তেওঁলোকে ঘৰ পাতি বসবাস কৰে তেওঁলোকেতো ইণ্ডিভিজুৱেল ৰাইট হয় সেইটো ৰেকগনাইজ কৰিছে ফৰেষ্ট ৰাইট এক্ট 2006 কমিউনিটি ৰাইটছ এক্ট লাইক গ্ৰেজিং ফিচিং মাছ মৰিব গৈছে গৰু ম'হ চৰাইছে সেইবিলাক তেওঁলোকৰ কমিউনিটি ৰাইট হয় ঠিক আছে এক্সেছ টু ৱাটাৰ বডিজ এই ফৰেষ্টৰ মাজত যদি কোনোবা পুখুৰী আছে ফিচাৰী আছে সেইটো ৱাটাৰ বডিবিলাক তেওঁলোকে এক্সেছ পাব ঠিক আছে হেবিটেট ৰাইটছ ফৰ PVTGবিলাকৰ হেবিটেট ৰাইট স্থানীয় বাসিন্দা তেওঁলোকক গতিকে তেওঁলোকক কিছুমান হেবিটেট ৰাইট দিছে ৰাইট ইম্পৰ্টেঞ্চ কি আছে ইট এইমছ টু আনডু দ্য হিষ্টৰিকেলি ইনজাষ্টিছ এগেইনষ্ট দ্য ফৰেষ্ট ডুৱেলিং কমিউনিটি তেওঁলোকৰ এগেইনষ্ট যিটো হিষ্টৰিকেল ইনজাষ্টিছ হৈছে তেওঁলোকৰ কাৰণে কিবা এটা কম্পেনচেশ্যন বুলি ক'ব পাৰি ষ্টেটৰ যিটো ডিউটি আছে সেইটো পালন কৰিছে ইট এনশ্যৰ্ছ লেণ্ড টেনিউৰ লিভলিহুড এণ্ড ফুড ছিকিউৰিটি অফ দ্য ফৰেষ্ট ডুৱেলিং শিডিউল ট্ৰাইবছ এণ্ড আদাৰ ট্ৰেডিশ্যনেল ফৰেষ্ট ডুৱেলাৰ তেওঁলোকৰ কি কৈছে লিভলিহুড দিছে ফুড ছিকিউৰিটি দিছে ইট ষ্ট্ৰেংথেন দ্য কনজাৰ্ভেশ্যন ৰিজিমি by including the responsibilities and authority of forest rights holders for sustainable use, conservation of biodiversity, maintenance of ecological balance. Forest right act to dita কাৰণে এটা ট্ৰাইবেল কমিউনিটি বিলাক কি হয় তেওঁলোকে বোলে নেচাৰেলি তেওঁলোকে কি কৰে যিবোৰ এনভাইৰনমেণ্ট আছে প্ৰটেকশ্যন কৰে ঠিক আছে তেওঁলোকে সেই এনভাইৰনমেণ্টৰ ওপৰতে ডিপেণ্ড সেই ফৰেষ্টৰ ওপৰতে ডিপেণ্ড সেই ফৰেষ্টৰ তেওঁলোকে প্ৰটেকশ্যনৰ কাৰণে নিজে আগবাঢ়ি আহে তেওঁলোকে বছৰ ধৰি ট্ৰেডিশ্যনেলি সেইবোৰ প্ৰটেক্ট কৰি আহিছে গতিকে তেওঁলোকক এই ফৰেষ্ট ৰাইটটো স্বীকৃতি দিয়াৰ ফলত কি হৈছে যিটো বায়'ডাইভাৰ্চিটি আছে সেইটো কনজাৰ্ভেশ্যনৰ সুবিধা হৈছে ছাষ্টেইনেবল ইউজ হ'বলৈ ধৰিছে আৰু ইক'লজিকেল বেলেঞ্চটো মেইনটেইন হৈছে ইট এক্সপাণ্ড দ্য মেণ্ডেট অফ দি 5th and 6th শিডিউল অফ দি কনষ্টিটিউশ্যন হুইচ প্ৰটেক্ট দ্য ক্লেইমছ অফ ইণ্ডিজিনিয়াছ কমিউনিটি যিবোৰ ইণ্ডিজিনিয়াছ কমিউনিটি আছে তেওঁলোকৰ যিটো দাবী আছে সেইটো প্ৰটেক্ট কৰিব লাগিব সেইটো আমাৰ কনষ্টিটিউশ্যনৰ 5th and 6th শিডিউল মেনশ্যন আছে গতিকে এই ফৰেষ্ট এখনে সেই 5th আৰু 6th শিডিউলৰ যিখিনি মেণ্ডেট আছে সেইবোৰ পূৰণ কৰিছে এই democratizes forest governance by recognizing community forest resource rights তো কমিউনিটিবিলাকৰ যিবোৰ ফৰেষ্টৰ ৰিচোৰ্চ আছে তাৰ ওপৰত যিটো অধিকাৰ আছে সেইটো ৰেকগনাইজ কৰিছে গতিকে ফৰেষ্ট গভৰ্নেন্সৰ ক্ষেত্ৰত কি কৈছে ডেম'ক্ৰেটাইজ কৰিছে ফৰেষ্টক যিটো গভৰ্নেন্স কৰিছে ঠিক আছে এই ফৰেষ্টৰ যিটো এডমিনিষ্ট্ৰেশ্যন আছে সেইটো ডেম'ক্ৰেটাইজ কৰি দিছে অকণমান ইমপ্লিমেণ্টেশ্যন অফ দি এক্ট As of October 31, 2023, the implementation of Forest Rights Act 2006 has progressed significantly across India. The latest data indicates total claim filed. কিছুমান দিছে এইখিনি আমাৰ বহুত মানে ইম্পৰ্টেণ্ট নহয় ইমানখিনি ভিতৰত ডাটা নালাগে আমি ঠিক আছে তাৰপিছত কিছুমান চেলেঞ্জেছ আছে এই এক্টখন ইমপ্লিমেণ্ট কৰিবলৈ যাওঁতে লেক অফ পলিটিকেল উইল ঠিক আছে গতিকে পলিটিকেল উইল নাই যে আমি এই এখন ভালকৈ ইমপ্লিমেণ্ট কৰিম পাৰিলে আমি যিখিনি ফৰেষ্টৰ লাল চন্দন আছে শাল গছ আছে সেইখিনি কাটি ঘুগুলা কৰিম এইবিলাক স্মাগলিং কৰিম পইচা ঘটিম ঠিক আছে নিজৰ ঘৰত আহি লগাম গতিকে তিনিখনৰ যদি ফৰেষ্ট ৰাইটটো আমি দি দিওঁ তেনেহ'লে আমাৰ লোকচান হৈ যাব আমাৰ মন গ'লে আমি গছ কাটি লৈ গুচি আহিব পাৰিম ঠিক আছে ফৰেষ্ট কাটি পেলাই তাত আমি বিল্ডিং বনাই দিব পাৰিম ঠিক আছে 5-star হোটেল বনাই দিব পাৰিম গতিকে সেইকাৰণে কি হয় পলিটিকেল উইল নিজৰ স্বাৰ্থটো চাই পলিটিকেল উইল নাথাকে সেইটো ইমপ্লিমেণ্ট কৰিবৰ কাৰণে ঠিক আছে গতিকে যিটো এটা ইকনমিক ডেভেলপমেণ্ট আৰু এইটো ফৰেষ্ট ৰাইট এক্ট সিহঁতৰ মাজত কনফ্লিক্ট হোৱাটো দেখিবলৈ পোৱা যায় ফাংচনেল এণ্ড ইমপ্লিমেণ্টেশ্যন বেৰিয়াৰ ঠিক আছে কিছুমান চিষ্টেমেটিক ইছ্যু আছে লেক অফ কোঅৰ্ডিনেশ্যন ট্ৰাইবেল ৰেভিনিউ ফৰেষ্ট ডিপাৰ্টমেণ্ট ট্ৰাইবেল ডিপাৰ্টমেণ্ট আছে ৰেভিনিউ ডিপাৰ্টমেণ্ট আছে ফৰেষ্ট ডিপাৰ্টমেণ্ট আছে ঠিক আছে ফৰেষ্ট ৰেঞ্জাৰ তোমালোকে এপ্লাই কৰিছা চাগে সেইটো এপ্লাই কৰিলে তোমালোকে ফৰেষ্ট ৰেঞ্জাৰ হ'ব পাৰিবা অল ইণ্ডিয়া ট'ৰ ফ্ৰী ঠিক আছে সংগঠন ধেৰ সুবিধা আছে যিমানে যি নহওক যে মিনিষ্ট্ৰীবিলাকৰ under যিবোৰ ডিপাৰ্টমেণ্ট থাকে ফৰেষ্ট ডিপাৰ্টমেণ্ট ৰেভিনিউ ডিপাৰ্টমেণ্ট ট্ৰাইবেল ডিপাৰ্টমেণ্ট সিহঁতৰ মাজত কোঅৰ্ডিনেশ্যন নাই ঠিক আছে সেইকাৰণে এই ইমপ্লিমেণ্ট কৰিবৰ কাৰণে বহুত দিগদাৰ হৈছে মাল্টিপল ল একেটা ছাবজেক্টৰ ওপৰত বহুত ল আছে তো লবিলাকৰ মাজত কনফ্লিক্ট হ'বলৈ দেখিবলৈ পোৱা গৈছে এইটো ল মতে যে এনেকুৱা শাস্তি সেইটো ল মতে এনেকুৱা শাস্তি এইটো ল মতে যে এনেকুৱা প্ৰচিডিউৰ এইটো ল মতে এইটো প্ৰচিডিউৰ কোনটো ল ফ'ল' কৰিব কি ফ'ল' কৰিব তাক লৈ পেলাই বহুত মিছ ইণ্টাৰপ্ৰিটেশ্যন হৈ গৈছে কনফিউজন ক্ৰিয়েট হৈ গৈছে ৰাইট এতিয়া এখন ফৰেষ্ট ৰাইট এক্ট 2006 এখন আছে আৰু এখন ইণ্ডিয়ান ফৰেষ্ট এক্ট 1927 প্ৰি ইণ্ডিপেণ্ডেন্স টাইমৰ এখন আছে এখনো বৰ্তমান চলি আছে এখন প্ৰি ইণ্ডিপেণ্ডেন্স টাইমতে আছিলে 1927ত আহিছিলে ইণ্ডিয়ান ফৰেষ্ট এক্ট তো বৰ্তমান ফৰেষ্ট ৰাইট এক্ট 2006 আৰু ইণ্ডিয়ান ফৰেষ্ট এক্ট 1927 তাৰ মাজত কি হয় কনফিউজন দেখিবলৈ পোৱা যায় লিগেল ইম্পিগুইটি দেখিবলৈ পোৱা যায় আৰু সেইবিলাকে কি কয় ফৰেষ্ট অফিচাৰবিলাকক কি কয় The legal ambiguity allows forest official to prioritize older laws over the FRA. তো এটা যে দেখিবলৈ পোৱা গৈছে যিখন FRA আছে এখন ইমপ্লিমেণ্ট কৰাৰ সলনি যিবোৰ ফৰেষ্ট অফিচিয়েল আছে সিহঁতে কি কয় যিখন পুৰণা ল আছে অল্ডাৰ ল আছে সেইবোৰ প্ৰায়ৰিটাইজ কৰে যিখন ইণ্ডিয়ান ফৰেষ্ট এক্ট 1927 সেইখনহে কি কৰে
ইমপ্লিমেণ্ট কৰে তাৰ ফলত কি হৈছে ইয়াৰ অবজেক্টিভবোৰ আণ্ডাৰমাইন হৈ গৈছে The forest bureaucracy has been resistant to the FRS implementation, fearing a loss of control over forest resources. This resistance manifests in various forms, including rejection of claims and imposition of bureaucratic hurdles. Yes, sir. The forest bureaucracy কি হৈছে FRS implementationত অকমান resistant হৈ গৈছে সিহঁতে এইটো ভয় খাইছে যে তেওঁলোকৰ ফৰেষ্ট যিবোৰ ৰিচোৰ্চেছ আছে সেইবোৰ নিজৰ কণ্ট্ৰলটো হেৰাই দিব এটা ফৰেষ্ট যিবোৰ অফিচিয়েল আছে বিউৰোক্ৰেচি আছে ফৰেষ্ট ৰেঞ্জাৰ আছে সিহঁতৰ ফৰেষ্টবিলাকৰ ওপৰত ভাল কণ্ট্ৰল এটা বনি আছে গতিকে তেওঁলোকে ইচ্ছা কৰিলে সেই ৰিচোৰ্চেছবোৰ নিজৰ মতলবৰ কাৰণে ইউজ কৰিব পাৰে ৰাইট কিন্তু তেওঁলোকে যে ফৰেষ্ট এখন সেইখন ভালকৈ ইমপ্লিমেণ্ট কৰে মানুহৰ যে এৱাৰনেছ আনি দিয়ে তেতিয়া তেওঁলোকৰ কি হ'ব সেই ফৰেষ্ট ৰিচোৰ্চৰ ওপৰত কণ্ট্ৰলটো হেৰাই যাব এনেকুৱা ধৰণৰ প্ৰব্লেম দেখিবলৈ পোৱা গৈছে তাৰ উপৰিও লেক অফ ডকুমেণ্টেশ্যন একচেপ্টেঞ্চ এভিডেঞ্চ তেনেকুৱা ধৰণৰ প্ৰব্লেমবোৰ দেখিবলৈ পোৱা গৈছে ঠিক আছে যেতিয়া এইবোৰ ফৰেষ্টৰ এখন ইমপ্লিমেণ্ট কৰিবলৈ যিবোৰ ইনিচিয়েল ষ্টেজ আছিলে সেই ইনিচিয়েল ষ্টেজবিলাকৰ হৈছে ডকুমেণ্টেশ্যনৰ অভাৱ হৈ গৈছে ঠিক আছে তেতিয়া কি হৈছিলে এখন এক্ট ইমপ্লিমেণ্ট কৰিবৰ কাৰণে প্ৰব্লেম দেখিবলৈ পোৱা গৈছে ইনষ্টিটিউচনেল ইছ্যুজ কিছুমান দেখিবলৈ পোৱা যায় ঠিক আছে সেই কমিটিবিলাকৰ যিবোৰ এতিয়া ইণ্ডিভিজুৱেল ক্লেইম আছে সেইবোৰ নাই ঠিক আছে সেইবোৰ কোনো ধৰণৰ ডকুমেণ্টেশ্যন নাই এনেকুৱা প্ৰব্লেমবোৰ দেখিবলৈ পোৱা যায় এতিয়া যিবোৰ ফৰেষ্ট ডুৱেলাৰ আছে চিডিউল ট্ৰাইবৰ আছে সিহঁতৰ মাজত নাক্সালিজম দেখিবলৈ পোৱা যায় নাক্সালিজম যেতিয়া থাকিব তাত তোমাৰ কমিউনিটি ডেভেলপমেণ্ট কেনেকৈ হ'ব তাত ড্ৰাই ফ্ৰুট প্ৰচেছিং চেণ্টাৰ কেনেকৈ বনালে তাত এতিয়া গভৰ্ণমেণ্টৰ অফিচিয়েলৰ মানুহ গ'লে নাক্সালিজমৰ মানুহে তাত গুলীচালনা কৰিব কিডনেপ কৰিব ঠিক আছে সেই ট্ৰাইবেল মানুহবিলাকক ভোট দিবলৈ কেনেকৈ মাতিব ভোট দিয়াৰ ব্যৱস্থা কৰিলে তাতে গৈ পেলাই বোম ফুটাই দিবগৈ আৰু সেই যিখিনি ফৰেষ্ট ডুৱেলাৰ আছে তাৰ মাজত ইলিটাৰেচি আছে সিহঁতে বুজিয়ে পোৱা নাই কি ফৰেষ্টে কি কথা কৈ আছে ক'ৰবাত ডকুমেণ্টেশ্যন চাইন কৰিব দিলেও সিহঁতে নকৰে ভয় খাই থাকে ক'ৰবাত আমাৰ মাটিখিনি জব্দ কৰি ল'ব বুলি তেওঁলোকৰ মাজত এৱাৰনেছে নাই ঠিক আছে এনেকুৱা ফলত কি হৈছে বহুতকেইটা ক্লেইম ৰিজেক্টেড হৈ গৈছে যিবোৰ ৰাইট আছে সেইবোৰ ভালকৈ ৰেকগনাইজ হোৱা নাই যে ফৰেষ্টৰ এখন আছে এখন ভালকৈ ইমপ্লিমেণ্ট কৰিব পৰা নাই ঠিক আছে এটা মধ্যপ্ৰদেশত কি কৰিছিলে বন মিত্ৰ ছফ্টৱেৰ তেনেকুৱা ধৰণৰ ডিজিটেল প্ৰচেছবিলাক ইণ্ট্ৰডাকশ্যন কৰিছিলে বন মিত্ৰ ছফ্টৱেৰ ঠিক আছে য'ত কিন্তু তাত কি হৈছিলে সেই বন মিত্ৰ ছফ্টৱেৰটো কেনেকৈ চলিব কাৰণ সেই ট্ৰাইবেল এৰিয়াবিলাকত কি আছে ফৰেষ্টৰ মাজত কি আছে ইণ্টাৰনেটৰ কানেক্টিভিটিয়ে নাই গতিকে বন মিত্ৰ ছফ্টৱেৰটো কেনেকৈ চলিব ঠিক আছে ইলেক্ট্ৰিচিটিয়ে নাই কেনেকৈ চলিব তাৰপিছত কি ক'লে Decline in the quality of forest produce and resultant poverty. The tribal possesses land, including land recognized under the FRA, but they are small and poor quality. So, যিখিনি land আছে tribal peopleৰ এইখিনিৰ কোৱালিটিটো বহুত poor হয় তাত কি খেতি কৰিব তাৰ মাইনৰ ফৰেষ্ট প্ৰডিউচে নোহোৱা হ'ল হ'লেও তাৰ পৰা যিটো প্ৰডাক্টিভিটি বহুত কম infertile without irrigation facility নাই infertile হৈ আছে thus forcing them to look for the other sources of livelihood which may not be that adequate তো তেওঁলোকে সেই infertile যিবোৰ মাটি আছে তাত খেতি কৰা সলনি কি কৰিছে other sources of livelihood বিচাৰিবৰ কাৰণে ওলাই গৈছে আৰু সেইখিনি বৰ এডুকেট নহয় এটা আমি আকৌ অকণমান চাব লাগিব ডিনটিফাইড যিবোৰ ট্ৰাইব আছে nomadic ট্ৰাইব আছে semi-nomadic ট্ৰাইব আছে তাৰ বিষয়ে অকণ চাওঁ DNTs, denotified tribe, they are most vulnerable deprived. ঠিক আছে these communities were notified as being born criminal মই কৈছিলোঁ তেওঁলোকে সেই ক্ৰিমিনেল এক্টিভিটি কিছুমান জড়িত হৈছিলে যিবোৰ ব্ৰিটিছ অফিচাৰ গৈছিলে ঠিক আছে জংঘলৰ মাজে তেওঁলোকে কিডনেপ কৰিছিলে লুটিছিলে লুটপাট মচাইছিলে সেইকাৰণে সিহঁতক কি বুলি নটিফাই কৰিছিলে বৰ্ন ক্ৰিমিনেল বুলি কৈছিলে ডুৰিং দ্য ব্ৰিটিছ ৰেজিমি আণ্ডাৰ দ্য ক্ৰিমিনেল ট্ৰাইবছ এক্ট 1871 তো ব্ৰিটিছে এখন এক্ট আনিছিলে নাটো হ'ল ক্ৰিমিনেল ট্ৰাইবছ এক্ট 1871 তাৰ অন্তত কিছুমান ট্ৰাইবেলক কি কৈছিলে বৰ্ন ক্ৰিমিনেল বুলি নটিফাই কৰিছিলে These are the most neglected, marginalized and economically and socially deprived communities. Most of them have been living a life of destitution for generations and still continue to do so. এটা বহুত কমিটি বনাইছে যিবিলাকে ডিনটিফাইড ট্ৰাইববিলাকৰ এম্পাৱাৰমেণ্টৰ কাৰণে ৰেকমেণ্ডেশ্যন দিছে যেনে আয়াংগাৰ কমিটি 1949ত আহিছিলে ইট মেড সেভাৰ ৰেকমেণ্ডেশ্যন ফৰ দ্য ৰিপিল অফ দি ক্ৰিমিনেল ট্ৰাইবছ এক্ট তো ক'লে যে যিখন ক্ৰিমিনেল ট্ৰাইব এক্ট আহিছিলে ব্ৰিটিছৰ দিনত 1871ত সেই ক্ৰিমিনেল ট্ৰাইব এক্ট 1871খন ৰিপিল কৰি দিব লাগে বুলি কৈছিলে কোনে কৈছিলে আয়াংগাৰ কমিটি যিখন আছিলে 1949ত দ্য কমিটি হেজ অলছ' এমফাছিছড the need for the allocation of adequate funds for the welfare and rehabilitation তেওঁলোকৰ ৱেলফেয়াৰ কাৰণে কি ক'লে ফাণ্ড দিবৰ কাৰণে কৈছিলে ৰিহেবিলিটেশ্যনৰ কাৰণে ফাণ্ড দিবৰ কাৰণে কৈছিলে
কালেলকাৰ কমিটি 1953 সেইখন কমিটি কি কৈছিলে দ্য erstwhile criminal tribes should be called denotified communities তো তেনেকুৱা ক্ৰিমিনেল টাইপ হিচাপে আমি কোৱাটো বটা ভাল হোৱা নাই ক্ৰিমিনেল শব্দটো ইউজ কৰিব দিয়া নাই তাৰফলত আমি কি কৰিব আছে ডিনটিফাইড কমিউনিটি হিচাপেহে ইউজ কৰিব দিছিলে কোনে কৈছিলে কালেলকাৰ কমিটি 1953 নেশ্যনেল কমিশ্যন ফৰ ডিনটিফাইড nomadic and semi-nomadic tribes তো নেশ্যনেল লেভেলৰ এখন কমিশ্যন বনাইছিলে ডিনটিফাইড nomadic আৰু semi-nomadic ট্ৰাইবছৰ কাৰণে 2014 চনত বনাইছিলে ইন ইটস ৰিপৰ্ট দ্য কমিশ্যন প্ৰিপেয়াৰ্ড দ্য ড্ৰাফ্ট লিষ্ট অফ DNT, NTs, SNT communities in which it identified properly listed these communities in defined states to evaluate the progress of development of these communities in the state so that a systematic approach for their overall development তো সেই নেশ্যনেল কমিশ্যনখনে কি কৈছিলে এই কমিউনিটি কেটাৰ অভাল ডেভেলপমেণ্টৰ কাৰণে কিছুমান প্ৰচেষ্টা হাতত লৈছিলে ঠিক আছে এটা গভৰ্ণমেণ্ট স্কিমনো কি আছে ডিনটিফাইড ট্ৰাইবছবিলাকৰ কাৰণে নেশ্যনেল কমিশ্যন ফৰ ডিনটিফাইড nomadic semi-nomadic tribes headed by বালকৃষ্ণ সিদ্ৰাম ৰেংকে স্কিম ফৰ ইকনমিক empowerment of denotified communities seed scheme এটা very very important to নিজত থাকে seed scheme দাই কৰিব seed scheme টো কি হল জড়িত seed scheme টো তোমাৰ জড়িত denotified tribes বিলাকৰ লগত কাৰণ যিবোৰ denotified tribes আছে সিহঁতৰ ইকনমিক এম্পাৱাৰমেণ্টৰ কাৰণে স্কিমখন আনিছিলে নামটো seed scheme seedৰ ফুল ফৰ্মটো হ'ল scheme for economic empowerment of denotified communities to provide free and competitive exam coaching to denotified students যিবোৰ denotified students আছে সিহঁতৰ free and competitive examৰ কাৰণে কোচিং দিব ঠিক আছে ফ্ৰী কোচিং আগবঢ়াব কম্পিটিটিভ এক্সামবিলাকত এপেয়াৰ হ'ব কাৰণে তাৰ ওপৰত তেওঁলোকে কি কৰিব হেল্থ ইঞ্চুৰেঞ্চ প্ৰভাইড কৰিব ফেমিলিবিলাকক ঠিক আছে তাৰপিছত কি কৰিব ডেভেলপমেণ্ট এণ্ড ৱেলফেয়াৰ বৰ্ড ফৰ DNT বিলাকৰ কাৰণে কৈছে ডেভেলপমেণ্ট এণ্ড ৱেলফেয়াৰ বৰ্ড এখন বনাইছে ডক্টৰ আম্বেদকাৰ প্ৰি মেট্ৰিক এণ্ড পষ্ট মেট্ৰিক স্কলাৰশ্বিপ মেট্ৰিকৰ পিছত যাতে তেওঁলোকে ড্ৰপ আউট নকৰে আৰু পঢ়িবলৈ হায়াৰ এডুকেশ্যন ল'বৰ কাৰণে সুবিধা পায় তাৰ কাৰণে স্কলাৰশ্বিপ দিছে নানাজী দেশমুখ স্কিম of construction of hostel for DNT boys and girls বিলাকে যাতে ঘৰৰ পৰিৱেশ যদি নাই তেনেকৈ হোষ্টেলত থাকি পেলাই পঢ়া শুনা পৰিৱেশত থাকিব পাৰে পঢ়িব পাৰে তাৰ কাৰণে নানাজী দেশমুখ স্কিম তাৰ আণ্ডাৰ হোষ্টেল বনাইছিলে DNT বয়ছ আৰু গাৰ্লছৰ কাৰণে তো নেশ্যনেল কমিশ্যন টু ৰিভিউ দ্য ৱৰ্কিং অফ দি কনষ্টিটিউশ্যন সেইখন তোমাৰ আমাৰ আহিছিলে আমাৰ যিখন কনষ্টিটিউশ্যন আছে কনষ্টিটিউশ্যন আমাৰ ৰিভিউ কৰিবৰ কাৰণে আহিছিলে যে কনষ্টিটিউশ্যনখনে ভালদৰে কাম কৰি আছেনে নাই কনষ্টিটিউশ্যনখন আঁতৰাব লাগিব ৰিপ্লেচ কৰিব লাগিব নেকি কিছুমান এমেণ্ডমেণ্ট আনিব লাগিব নেকি তো কনষ্টিটিউশ্যনে আমাৰ ইণ্ডিয়াখন চলাত হেল্প কৰিছেনে নাই সেইখন ৰিভিউ কৰিবৰ কাৰণে নেশ্যনেল কমিশ্যন এটা আহিছিলে ঠিক আছে সেই নেশ্যনেল কমিশ্যন টু ৰিভিউ দ্য ৱৰ্কিং অফ দি কনষ্টিটিউশ্যন সি কি কৈছিলে যে এই যিবোৰ ডিনটিফাইড ট্ৰাইব আছে সিহঁতক ছ'চিয়েলি মানে ষ্টিগমেটাইজ কৰা হৈছে ষ্টিৰিঅ'টাইপ কৰা আছে যিবোৰ ক্ৰাইম পোন তো তেনেকুৱা ধৰণৰ ডিনটিফাইড ট্ৰাইবৰ মানে তেওঁলোকে মানুহে এনেকুৱা কৰে এইবোৰ মানুহৰ ওপৰত দৌৰ থাকিবি ইহঁতৰ মাজদি নাযাবি ইহঁতে এতিয়াও ডকাইতি কৰে লুটিপুটি খাই পেলাব গুলীয়া মাৰি পেলাব ক্ৰাইম পোন হৈ গ'ল তবোৰ আঁতৰি থাকিবি এণ্ড দে আৰ ছাবজেক্ট টু হাই হেণ্ডেড ট্ৰিটমেণ্ট এজ ৱেল এজ এক্সপ্লইটেশ্যন তেওঁলোকে এক্সপ্লইটেশ্যন কৰা হৈছিলে ঠিক আছে এতিয়া ৱে ফৰৱাৰ্ড কিছুমান দিছে যে ডিনটিফাইড যিবোৰ ট্ৰাইব আছে সিহঁতৰ কাৰণে কি কৰিব লাগে ইনষ্টিটিউশ্যনেল ছাপৰ্ট ঠিক আছে এজ পাৰ দি ৰেকমেণ্ডেশ্যন অফ দি ইডেড কমিশ্যনে কি কৈছিলে যিখন 2014 চনত আহিছিলে ইডেড কমিশ্যন ইনষ্টিটিউশ্যনেল ছাপৰ্ট দিবৰ কাৰণে কৈছিলে এ ছেপাৰেট চিডিউল টু বি ক্ৰিয়েটেড ফৰ দ্য কমিউনিটি চ' ডেট দে কেন এভেইল অফ বেনিফিটছ মেণ্ট ফৰ দেম এতিয়া আমাৰ যেনেকৈ চিডিউলবিলাক আছিলে ঠিক আছিলে সেই চিডিউলবিলাকৰ 5th চিডিউল 6th চিডিউল পঢ়িলোঁ এতিয়া আৰু এটা চিডিউল এড কৰিব দিছিলে য'ত কেৱল সেই ডিনটিফাইড ট্ৰাইববিলাকৰ উন্নয়নৰ কাৰণে কামবোৰ কৰিব আছে তেনেকুৱা এটা ৰেকগনাইজেশ্যন পায় কনষ্টিটিউশ্যনৰ ফালৰ পৰা এটা ৰেকগনেশ্যন পায় সেইকাৰণে এটা ছেপাৰেট চিডিউল ক্ৰিয়েট কৰিবৰ কাৰণে দিছিলে কোনে কৈছিলে ইডেড কমিশ্যনে দিছিলে 2014 চনত দিছিলে সাব কেটেগৰাইজেশ্যন দ্য কমিশ্যন হেজ অলছ' ৰেকমেণ্ডেড দ্য সাব কেটেগৰাইজেশ্যন অফ DNTs, NTs, SNTs under the existing schedules for SC, ST, OBC community so that they are not crowded out by relatively better placed community ঠিক আছে তো DNT, NT, SNT সাব কেটেগৰাইজেশ্যন কৰিব দিছিলে আইডেণ্টিটি ডকুমেণ্টছ টু এক্সেছ ৰাইটছ তো তেওঁলোকৰ আইডেণ্টিটি ডকুমেণ্ট আমাৰ যেনেকৈ এটা আধাৰ কাৰ্ডখন আছে সেইখন আমাৰ আইডেণ্টিটি ডকুমেণ্ট নহয় ঠিক আছে এতিয়া এপ্লাই কৰিবৰ কাৰণে গভৰ্ণমেণ্ট স্কিমলৈ আধাৰ কাৰ্ড লাগেই দেখোন গতিকে তেওঁলোককো সেই ডিনটিফাইড ট্ৰাইববিলাকো যাতে এখন আইডেণ্টিটি ডকুমেণ্ট দিয়ে তাৰ ব্যৱস্থা কৰিব দিছিলে তেতিয়া তেওঁলোকে যিবোৰ স্কিম আছে তাৰ সুবিধাবোৰ ল'ব পাৰিব ৰাইট যিবোৰ ফুড হেল্থ এডুকেশ্যন ৰিলেটেড স্কিম আছে ঠিক আছে সেইবোৰ তেতিয়া এক্সেছ পাবলৈ সক্ষম হ'ব
তাৰপিছত হেৰিয়ৰ কথা কৈছে অকণমান ধৰতীয়া বা জনজাতীয় গ্ৰাম উৎকৰ্ষ অভিযান PM যোগা সেইটো এটা প্ৰাইম মিনিষ্টাৰ ৰিচেণ্টলি লঞ্চ কৰিছিলে ধৰতীয়া বা বুলি কোৱা হয় ফাদাৰ অফ দি আৰ্থ আমাৰ বিৰছা মুণ্ডা কোৱা হয় ধৰতীয়া বা জনজাতীয় গ্ৰাম উৎকৰ্ষ অভিযান PM যোগা বুলি কোৱা হয় টু ইম্প্ৰুভ দ্য ছ'চিঅ' ইকনমিক কণ্ডিশ্যনছ অফ দি ট্ৰাইবেল কমিউনিটিজ থ্ৰু কনভাৰ্জেন্স বেছড ইণ্টাৰভেনশ্যন ইন এডুকেশ্যন হেল্থ লিভলিহুড এণ্ড ইনফ্ৰাষ্ট্ৰাকচাৰ কি ফিচাৰ্ছ অফ দি স্কিম এই স্কিমৰ কি ফিচাৰ্ছবিলাক কি অবজেক্টিভ The mission aims to improve the socio-economic condition of the tribal communities by providing saturation coverage in tribal majority villages, aspirational districts, addressing gaps in social infrastructure, health, education, and livelihood. So, mission to ki kobo socio-economic condition to tribal community improve koribo. ঠিক আছে Funding and coverage with a total outlay of 79,156 crore. It will cover 63,000 villages, benefiting over 5 crore tribal people across 30 states and UTs. ঠিক আছে The 5 crore tribal people তেওঁলোকে টাৰ্গেট কৰিছে তেওঁলোকে ফাণ্ড কৰিছে অলমোষ্ট 80,000 crore 63,000 villages তেওঁলোকে টাৰ্গেট কৰিছে Mission component The mission includes 25 interventions across 17 ministries 17টাকে মিনিষ্ট্ৰীয়ে এই PM যোগা যিটো স্কিম আছে ধৰতীয়া বা জনজাতীয় গ্ৰাম উৎকৰ্ষ অভিযান সেই তাত 17টাকে মিনিষ্ট্ৰী জড়িত হৈ আছে ৰাইট উইথ ফাণ্ডিং এল'কেটেড থ্ৰু দ্য ডেভেলপমেণ্ট একশ্যন প্লেন ফৰ শিডিউল ট্ৰাইবছ অভাৰ দ্য নেক্সট 5 years অহা 5 বছৰলৈ তেওঁলোকে ফাণ্ডিং কৰি থাকিব মেপিং এণ্ড মনিটৰিং দ্য প্ৰগ্ৰেছ অফ ট্ৰাইবেল ভিলেজেছ উইল বি ট্ৰেক on the PM Gati Shakti portal for effective mapping and monitoring. ট্ৰাইবেল ভিলেজবিলাকক ইমানখিনি ফাণ্ড কৰিছে ঠিক আছে টাৰ্গেট লৈছে পাছ কৰি ট্ৰাইবেল পিপুলৰ কাৰণে ভাল কাম কৰিব তেওঁলোকৰ ছ'চিঅ' ইকনমিক ডেভেলপমেণ্ট কৰিব আপলিফমেণ্ট কৰিব তো ট্ৰাইবেল ভিলেজেছবিলাকৰ প্ৰগ্ৰেছ হৈছে নাই সেইটো মনিটৰ কৰিব ক'ত কৰিব PM Gati Shakti পৰ্টেলত কৰিব এইবোৰ কিছুমান PM যোগৰ কিছুমান ফিচাৰ্ছ হয় সেইটো আমি মনত ৰাখিলে ভাল সেইটো আমি কি কৰিব পাৰোঁ গভৰ্ণমেণ্ট ইনিচিয়েটিভ এটা লিখিব পাৰোঁ দ্য লাষ্ট টপিকটো হৈছে আমাৰ PVTG particularly vulnerable tribal group যেটো আমি অলৰেডি পঢ়ি থৈ দিছোঁ তো প্ৰথমতে হ'ল ট্ৰাইববিলাক থাকিব ট্ৰাইববিলাকৰ ভিতৰত কিছুমান শিডিউল ট্ৰাইব থাকিব শিডিউল এৰিয়াত থকাবোৰ ঠিক আছে তাৰপিছত কিছুমান থাকিব PVTG particularly vulnerable tribal groups In 1973 the Devar Commission first recognized primitive tribal groups which were later renamed as particularly vulnerable tribal group in 2006 1970 Devar Commission primitive tribal group বুলি কৈছিলে আৰু 2006 চনত ৰিনেম কৰা হৈছিলে particularly vulnerable tribal group বুলি ঠিক আছে these groups are homogeneous নিজৰ কমিউনিটিৰ মাজতে থাকে নিজৰ কমিউনিটিৰ মাজতে বিয়া পাতে ৰাইট আইসোলেটেড হয় সমাজৰ পৰা অন্তৰত থাকে মেইনষ্ট্ৰীম সোসাইটিৰ পৰা আঁতৰত থাকে have simple social structure and technology There are 75 PVTGs residing in 17 states and 1 UT 17খন ষ্টেটত পোৱা যায় ঠিক আছে সবচে বেছি ক'ত পোৱা যায় PVTG উৰিষ্যাত পোৱা যায় গোটেই অল ইণ্ডিয়া লেভেলত 75টা PVTG আছে কেইখন ষ্টেটত পোৱা যায় 17খনত পোৱা যায় UT কেইখনত পোৱা যায় এখনত পোৱা যায় including Andaman and Nicobar Island These groups are very widely in culture and face unique challenges এটা ক্ৰাইটেৰিয়া কি আছে PVTG আইডেন্টিফাই কৰিব গ'লে PVTGs are identified based on their pre-agriculture technology কাৰণ এগ্ৰিকালচাৰ টেকনলজি কেনেকুৱা হয় প্ৰিমিটিভ হয় লো লিটাৰেচি লেভেল পঢ়া-শুনা খুবেই কম ইকনমিক বেকৱাৰ্ডনেছ এণ্ড এ ডিক্লাইনিং অৰ ষ্টেগনেণ্ট পপুলেশ্যনটো নাবাঢ়ি হৈ থাকিলে ৰখি গ'ল তেওঁলোকৰ ৰিচেণ্ট ডেভেলপমেণ্টছ ভাৰিয়া PVTG in Madhya Pradesh Kamar Baiga tribes in Chhattisgarh recently received habitat rights under the Forest Right Act 2006 তো Forest Right Act 2006 ইমপ্লিমেণ্ট কৰা আছে মধ্য প্ৰদেশ ছত্তীশগড় যিখিনি PVTG আছে সিহঁতে হেবিটেট ৰাইটছ পাইছে ৰাইট ওড়িশাত বেছিকৈ PVTG আছে 13টাকে PVTG গ্ৰুপ আছে তাত এটা কি ইস্যুছ আছে PVTGবিলাকৰ inequalities the level of inequality in socio-economic condition is very high among the PVTG declining population ঠিক আছে গতিকে তেওঁলোকৰ পপুলেশ্যন ডিক্লাইন হৈ গৈ আছে poor health they fare poorly in health indicators due to factors like poverty illiteracy lack of safe drinking water ভালকৈ খোৱা পানী নাই হস্পিটেল নাই তাক চেনিটেৰী কণ্ডিশ্যন নাই ঠিক আছে হাইজিন মেইনটেইন নাই তেওঁলোকৰ ভালকৈ লেট্ৰিন বাথৰুম নাই ডিফিকাল্ট টেৰিন পাহাৰত বাস কৰে ইমান ডিফিকাল্ট টেৰিন কেইবাটা ইনফ্ৰাষ্ট্ৰাকচাৰ বনাওঁ বুলি ক'লেও তাত বহুত গভৰ্ণমেণ্ট ভাবিব লাগে ভালকৈ প্লেনিং কৰিব লাগে মাল নিউট্ৰিশ্যন দেখিবলৈ পোৱা যায় ভালকৈ প্ৰপাৰ নিউট্ৰিশ্যন নাই খোৱা বোৱা ভাল নহয় poor maternal and child health services তাত infant mortality rate বেছিকৈ দেখিবলৈ পোৱা যায় ইনষ্টিটিউশ্যন ডেলিভাৰী কমেই দেখিবলৈ পোৱা যায় maternal mortality rate দেখিবলৈ পোৱা যায় ঠিক আছে unavailability of health and nutritional services superstition অন্ধবিশ্বাস এইবোৰ দেখিবলৈ পোৱা যায় ঠিক আছে এনেকুৱা ধৰণৰ সমস্যাই জড়িত হৈ আছে illiteracy average literacy rate of PVTGs varies 10% to 44%
মাত্ৰ 10%, 100টা মাত্ৰ 10টা মানুহে PVTG পঢ়া শুনা ল'ব, ঠিক আছে, 10ৰ পৰা 40টা হ'ব মেক্সিমাম, বহুত কম। লিভলিহুড ডিউ টু ডিফৰেষ্টেশ্যন, এতিয়া ডিফৰেষ্টেশ্যন হৈ গৈছে, ফৰেষ্ট কাটি খোলা কৰি আছে, ক্লাইমেটবোৰ চেঞ্জ হ'বলৈ ধৰিছে, নিউ ফৰেষ্ট কনজাৰ্ভেশ্যন পলিচি আহিছে, ঠিক আছে, গতিকে ইমানে ফৰেষ্ট কনজাৰ্ভেশ্যন পলিচি ইমানে ষ্ট্ৰিক্ট, সিহঁতে আগতে যে জুম খেতি কৰে, ঠিক আছে, পাহাৰ যিবোৰ গছ গছনি আছিলে সেইবোৰ কাটি পেলাই জুম খেতি কৰে, সেইটো কৰিব নোৱাৰিছে। দ্যাট নন টিম্বাৰ ফৰেষ্ট প্ৰডিউচ কালেকশ্যন ইজ গেটিং হেম্পাৰ্ড, ঠিক আছে, বিকজ অফ দ্য লেক অফ এৱাৰনেছ এবাউট দ্য ভেলু অফ NTFP নন টিম্বাৰ ফৰেষ্ট প্ৰডিউচ PVTG have been exploited by the middlemen। তো সেই PVTG বিলাকে যিবোৰ নন টিম্বাৰ আছে, ফৰেষ্ট প্ৰডিউচ আছে, সিহঁতে গোটাব, আৰু যিবোৰ মিডলমেন আছে সিহঁতে কম দামত কিনিব আৰু গৈ পেলাই বাকীবোৰ মানুহক বেছি দামত বেচিব। তো মিডলমেনবিলাকে কি কৈছে, PVTG মানুহবিলাকক লুটি পুটি খাই আছে, কাৰণ সেই PVTG মানুহবিলাকে এৱাৰনেছে নাই যে নন টিম্বাৰ ফৰেষ্ট প্ৰডিউচবিলাকে ইমান হাইলি ভেলুৱেবল। এটা গভৰ্ণমেণ্টে কিছুমান ইনিচিয়েটিভ লৈছে PVTG ছাপোৰ্ট কৰিবৰ কাৰণে, সেইবোৰ আমি চাম। স্কিম ফৰ ডেভেলপমেণ্ট অফ প্ৰিমিটিভ ভালনাৰেবল ট্ৰাইবেল গ্ৰুপছ, তো সেই PVTGবিলাকৰ কাৰণে কি কৈছে, ডেভেলপমেণ্টৰ কাৰণে স্কিম আনিছে, সেইখন 2008 চনত লঞ্চ কৰা হৈছিলে ছ'চিঅ' ইকনমিক ডেভেলপমেণ্ট কৰিবৰ কাৰণে। সেইবোৰ কি এক্টিভিটি ছাপোৰ্ট কৰিছিলে, হাউজিং, লেণ্ড ডিষ্ট্ৰিবিউশ্যন, লেণ্ড ডেভেলপমেণ্ট, এগ্ৰিকালচাৰ, কেটেল ডেভেলপমেণ্ট, লিংক ৰোডছ, নন কনভেনশ্যনেল এনাৰ্জি, ছ'চিয়েল ছিকিউৰিটি, etc। ডেভেলপমেণ্ট অফ পাৰ্টিকুলাৰলি ভালনাৰেবল ট্ৰাইবেল গ্ৰুপছ PVTG চেণ্ট্ৰেলি স্পন্সৰ স্কিম হয়, কোনটো মিনিষ্ট্ৰীয়ে চম্ভালিব, মিনিষ্ট্ৰী অফ ট্ৰাইবেল এফেয়াৰ্ছৰ আণ্ডাৰত, ঠিক আছে, 100% চেণ্ট্ৰেল এছিষ্টেণ্ট টু ষ্টেট আৰু UT, ঠিক আছে, চেণ্ট্ৰেলে এছিষ্টেণ্ট কৰিব 100%, ফ'কাছ অন কম্প্ৰিহেনচিভ ছ'চিঅ' ইকনমিক ডেভেলপমেণ্ট হোৱাইল প্ৰিজাৰ্ভিং PVTG কালচাৰ এণ্ড হেৰিটেজ, এক্টিভিটিজ, এডুকেশ্যন, হাউচিং, এগ্ৰিকালচাৰ এণ্ড এনিমেল হাজবেণ্ডেৰী। প্ৰধানমন্ত্ৰী PVTG ডেভেলপমেণ্ট মিছন, সেই মিছনটো এইম টু চেচুৰেট PVTG ফেমিলিজ এণ্ড হেবিটেশ্যন উইথ বেচিক ফেচিলিটিজ, স্পেচিয়েল এমফাচিছ অন এডুকেশ্যন, 15,000 crore allocated for 3 years under the development action plan for scheduled tribes। তো scheduled ট্ৰাইববিলাকৰ যিটো আনিছে DAPST মানে কি, ডেভেলপমেণ্ট একশ্যন প্লেন, scheduled ট্ৰাইববিলাকৰ ডেভেলপমেণ্টৰ কাৰণে এটা একশ্যন প্লেন আনিছে, scheduled ট্ৰাইববিলাকৰ ডেভেলপমেণ্টৰ কাৰণে এটা একশ্যন প্লেন আনিছে DAPST, তাৰ আণ্ডাৰত তোমাক কি হ'ব 15,000 কোটি টকা 3 বছৰ কাৰণে এল'কেট কৰা হৈছে। নেশ্যনেল হেল্থ মিছন, তাৰ আণ্ডাৰত কি কৈছে, ফাইনেন্সিয়েল এণ্ড টেকনিকেল ছাপোৰ্ট টু ষ্ট্ৰেংথেন হেল্থ কেয়াৰ ছিষ্টেম, ফ'কাছ অন এফৰ্ডেবল হেল্থ কেয়াৰ এক্সেছ, ঠিক আছে, ইন ট্ৰাইবেল এণ্ড ভালনাৰেবল এৰিয়াছ। মিছন টু এলিমিনেট চিকেল চেল এনিমিয়া, চিকেল চেল এনিমিয়া বহুত দেখিবলৈ পোৱা গৈছে, বিশেষকৈ ওমেনবিলাকৰ মাজত, ইণ্ডিয়ান ওমেনৰ মাজত, বা অলমষ্ট 50% ইণ্ডিয়ান ওমেন কি হয়, তেওঁলোকৰ যিটো প্ৰডাক্টিভ এজ আছে, সেই প্ৰডাক্টিভ এজ আছে তাত তোমালোকৰ চিকেল চেল এনিমিয়া দেখিবলৈ পোৱা যায়, গতিকে চিকেল চেল এনিমিয়াটো কি কৰিব লাগিব, এলিমিনেট কৰিব লাগিব। টাৰ্গেট এলিমিনেট চিকেল চেল এনিমিয়া বাই 2047, 2047 ভিতৰত চিকেল চেল এনিমিয়াটো পলিঅ'ৰ দৰে এলিমিনেট কৰি পেলাব। ইউনিভাৰ্চেল স্ক্ৰিনিং অফ 7 crore পিপল ইন ট্ৰাইবেল এৰিয়াছ, ইনক্লুডিং এৱাৰনেছ কেম্পেইন, স্ক্ৰিনিং, কাউন্সেলিং ভেয়া কোঅৰ্ডিনেটেড চেণ্ট্ৰেল এণ্ড ষ্টেট এফৰ্টছ। প্ৰধানমন্ত্ৰী জনজাতি আদিবাসী ন্যায় মহা অভিযান PM জনমন স্কিম, যিটো মই কৈছিলোঁ, PM জনমন স্কিম জনজাতীয় গৌৰৱ দিৱস দিনাখন লঞ্চ কৰা হৈছিলে, আমাৰ অনাৰেবল প্ৰাইম মিনিষ্টাৰে লঞ্চ কৰিছিলে। জনজাতীয় গৌৰৱ দিৱস 15 নৱেম্বৰ তাৰিখে পালন কৰা হৈছিলে, ঠিক আছে। PM জনমন স্কিমটো আছিলে 2023 চনত। কি কৰিব, উইথ এ ৰিজল্ভ টু ৰিচ আউট টু ট্ৰাইবেল গ্ৰুপছ এণ্ড প্ৰিমিটিভ ট্ৰাইবছ মষ্ট অফ হোম ষ্টিল ডুৱেল ইন দ্য ফৰেষ্ট। এতিয়াও বহুতে কিহত বাস কৰে, ট্ৰাইবেল গ্ৰুপ প্ৰিমিটিভ ট্ৰাইবছে এতিয়াও ফৰেষ্টত বাস কৰে, গতিকে সেইবোৰ আমি ৰিচ আউট কৰিব লাগিব, সিহঁতক আমি যিখিনি সুবিধা আছে দিব লাগিব। PM জনমন স্কিম। প্ৰধানমন্ত্ৰী বনবন্ধু কল্যাণ যোজনা PMVKY, সেইটো বহুত ইম্পৰ্টেণ্ট হয়, ৰিচেণ্টলি আহিছিলে, খুব ইম্পৰ্টেণ্ট হয়। PMVKY প্ৰধানমন্ত্ৰী বনবন্ধু, বনত থকা আমাৰ বন্ধুসকল, এতিয়া বনবাসী বুলি কোৱা নাই তেওঁলোকক, বনবন্ধু, বনত থকা আমাৰ বন্ধুসকল বুলি কৈছে, ইমান ভাল টাৰ্ম এটা ইউজ কৰিছে। প্ৰধানমন্ত্ৰী PMVKY বনবন্ধু কল্যাণ, বনবন্ধুসকলৰ কল্যাণৰ কাৰণে যোজনা এটা আনিছে। To ensure livelihood security, education, health and connectivity for tribal population, to promote inclusive growth and bridge socio-economic gaps through convergence of existing schemes, to preserve and promote tribal identity, heritage, autonomy while facilitating access to modern welfare services। তো সেই কি কৰিব, ট্ৰাইবেল আইডেণ্টিটি, হেৰিটেজ সেইবোৰ আমি প্ৰমোট কৰিম, প্ৰিজাৰ্ভ কৰিম, আৰু তেওঁলোকৰ যিবোৰ মডাৰ্ণ ৱেলফেয়াৰ ছাৰ্ভিচ আছে সেইবোৰ আমি প্ৰদান কৰিম, ঠিক আছে। তাৰোপৰি নেশ্যনেল কমিশ্যন ফৰ শ্বিডিউল কাষ্ট NCSC তেওঁলোকৰ অনলাইন গ্ৰিভেঞ্চেছ পৰ্টেলটো আনিছিলে, বা শ্বিডিউল ট্ৰাইবৰ কাৰণে NCST কাৰণে অনলাইন গ্ৰিভেঞ্চেছ পৰ্টেল এটা আনিছে, ঠিক আছে।
গতিকে তাত তোমাৰ কি হৈছে যিখিনি PVTG মানুহ আছে বা ট্ৰাইবেল কমিউনিটি আছে তেওঁলোকৰ যেনে কিবা প্ৰব্লেম আছে তেনেকৈ তোমালোকে হেৰিত যাব দৰকাৰ নাই পুলিচৰ FIR দিব যাব দৰকাৰ নাই পুলিচ ষ্টেচনত যাব দৰকাৰ নাই হয়তো তাত তোমালোকৰ এগেইনষ্টতে এক্সপ্ল'টেশ্যন কৰা হ'ব পুলিচ ব্ৰুটেলিটি প্ৰেক্টিছ কৰা হ'ব ঠিক আছে গতিকে তোমালোকে কি হ'ব অনলাইন গ্ৰিভেন্স যিবোৰ গ্ৰিভেন্স আছে অনলাইন পৰ্টেলত দিব পাৰিবা তো ইমানখিনি আছিলে আজি আমাৰ যিটো ছ'চিয়েল জাষ্টিছৰ শিডিউল ট্ৰাইব টপিকটো আছিলে সেইটো খতম হ'ল শেষ কৰিলোঁ ইয়াৰ পিছৰ ক্লাছটোত আমি OBC ওপৰত আমি পঢ়িম গতিকে আজিৰ কাৰণে ভিডিঅ'টো ইমানতে সমাপ্ত কৰিছোঁ আগলৈ ভিডিঅ'বোৰ চাই থাকিব আজি ক্লাছটো কৰাৰ বাবে ধন্যবাদ